হল ন okay. So good afternoon everyone. আমাৰ আজি APSC যেটো আমি লাষ্ট ক্লাস কৰিছিলো যে approach to clear APSC prelims examৰ তো তাৰ বাবে আমি আজি সেকেন্ড পাৰ্টটো স্টাৰ্ট কৰিব লৈছো ইয়াত কি হ'ব আমাৰ যেটো আমি যিখিনি ষ্টুডেন্টছে চোৱা নাই ন আগৰ যেটো ক্লাস চোৱা নাই তো এটা এটা হাম্বল ৰিকুৱেষ্ট তো তোমালোকে ফাৰ্স্ট ক্লাসটো চাই লোৱা তেতিয়া সেকেন্ড এপ্ৰোচৰ মানে ক্লাসটো কন্টিনিউ বা টাই আপ কৰিবলৈ ভাল হ'ব ঠিক আছে ইয়াত আমাৰ কি হ'ব ফাৰ্স্টলি যেটো মোৰ এক্সাম টাইম যেটো ৰিয়েল এক্সপিৰিয়েন্স তো গোটেই এপ্ৰোচটো বেসড অন মাই এক্সপিৰিয়েন্সেস of last 3-4 years so jot mur 7 prelims in a row clear hoise just because of that approach but eta jodi moi disclaimer dibo bicharu je disclaimer e kowa ba je nukwa tat firstly no jikhini moi approach tumalokok dekham he approach khini primarily hekhini tumar priority dibo nwariba first to ki hobo moi henna jetu koisu je jetu amar P5 subjects that is polity, economics, geography, environment and history both for Assam and Indian perspective ami jodi duita tie up koru as well as from global perspective as well jodi kisuman amar world economy hok ba world in ITER jibilak classes thake no to tar eta amar basic jikhini concept ba jikhini basic command he bostu khini ami clear kori thobo lagibo at least 50 to 60% amar primary jikhini knowledge hoy ba jikhini basic knowledge hekhini amar ami janibo lagibo তো তাৰ বাবে তোমালোকে যিখিনি অলৰেডি যদি কাৰোবাৰ এতিয়াও কিবা এটা ডাউট আছে কিছুমান কনসেপ্টত ফ্ৰম অল দোজ 5 সাবজেক্টস তোমালোকে ইয়াত স্কোডেমিৰ আন্ডাৰত যিখিনি বেলেগ বেলেগ মাৰাথন ক্লাसेस ছাৰ মেম হতে লঞ্চ কৰি থৈছে ন লাইক ফ্ৰম পলিটি জিওগ্ৰাফি ইকনমিক্স এনভাইৰনমেন্ট এণ্ড হিষ্ট্ৰী সো ইটস মাই হাম্বল ৰিকুৱেষ্ট তোমালোকে সেই গোটেই যিখিনি ষ্টেটিক পাৰ্টখিনিও সাইমালটেনিয়াছলি চাই যোৱা তো মোৰ কথাটো এটোই হ'ল যে এই ক্লাसेसটো যেটো মেইন অবজেক্টিভ সেই অবজেক্টিভটো প্ৰাইমাৰী যেটো এপ্ৰোচ হয় প্ৰাইমাৰী এপ্ৰোচটো সদায় আমাৰ ষ্টেটিক যিখিনি বস্তু সেই ষ্টেটিকখিনিত আমাৰ কমাণ্ড থাকিব লাগিব আপ টু সাম এক্সটেন্ট সেই বস্তুখিনি যেতিয়া কৰিবা কৰাৰ পাছতহে আমি নেক্সট যেতিয়া আহিম সেই তেতিয়াহে তোমালোকৰ আমাৰ এই আমাৰ যেটো প্ৰিলিমছৰ যিখিনি এপ্ৰোচ মই ক্লাছেছ দিম তো সেইখিনি ইয়াৰ কাৰণে আহিব তাৰ আগতে মই তোমালোকক এটা কথা ক'ব বিচাৰিছো চোৱা ইয়াত কি হ'ব আমাৰ য'ত তোমালোকৰ 100টা কুৱেশ্যন লেটছ সে আমাৰ 100টা কুৱেশ্যন আহিছে ন মই হেনাও কৈছিলো মই জাস্ট আকৌ এবাৰ ৰিপিট কৰিব কাৰণে কৰিছো কাৰণ এই বস্তুটো বহুত বেছি ইম্পৰ্টেন্ট 100 কুৱেশ্যনৰ এৰাউণ্ড 40 to 45 কুৱেশ্যনছ মই তোমালোকক যেটো কৈছো যে P5 অৰ বা ষ্টেটিক পাৰ্ট সেই ষ্টেটিক পাৰ্টৰ আন্ডাৰত আহি যাব গতিকে ইয়াৰ 40 to 45 কুৱেশ্যনছ এৰাউণ্ড তোমালোকৰ 38-40 কুৱেশ্যনছ তোমালোকে ট্ৰাই কৰিব লাগে যে তোমালোকে কাৰেক্ট কৰা ইন দ্য সেন্স বুজিছা ন সেইখিনি মানে একদম লো হ্যাঙ্গিং ফ্ৰুইট হয় সেইখিনি বস্তু যাতে আমাৰ ভুল নহয় সো এপাৰ্ট ফ্ৰম দিস 45 কুৱেশ্যনছ আমাৰ ৰেষ্ট 55 যিখিনি কুৱেশ্যনছ থাকিলে সেই 55 কুৱেশ্যনছত আমাৰ এই ক্লাছ আমাৰ যেটো আজি ক্লাছ হ'ব সেই ক্লাছটোৰ এপ্ৰোচখিনি দেখুৱা হ'ব ইয়াত কি হয় ন এই 55ত আমি এটলিষ্ট যিমানটো পাৰো সিমানটো এটমেক্স আমি ট্ৰাই কৰিব লাগে যে কুৱেশ্যনখিনি আমাৰ কাৰেক্ট হয় ঠিক আছে গতিকে এই গোটেই আমাৰ ক্লাছেছখিনি এপাৰ্ট ফ্ৰম দি ষ্টেটিক তাৰ পাছত এইটো হয় ফাৰ্ষ্ট এইটো হয় সো ফাৰ্ষ্ট তোমালোকৰ হেতু কমন থাকিবই লাগিব ইয়াৰ তোমালোকৰ যিখিনি বেসিক কনসেপ্ট সেই বেসিক কনসেপ্টখিনি তোমালোকৰ হোলটো থাকিব লাগিব সো আফটাৰ দ্যাট অনলি হে 55 কুৱেশ্যনছ এই কুৱেশ্যনছ যিখিনি হয় ন এইখিনি হৈছে ইয়াৰ ট্ৰান্সফাৰ সো ট্ৰান্সফাৰ অফ your existing information to those 55 কুৱেশ্যনছ তোমালোকৰ যিমানখিনি এক্সিস্টিং ইনফৰমেশন আছে সেইখিনি আমি ইয়াত ট্ৰান্সফাৰ কৰি সেই 55 কুৱেশ্যনছখিনি আমি কৰিব লাগিব এপ্ৰোচ ইন দ্য সেন্স এনেকুৱা নহয় কি তোমালোকে টুক্কা মাৰি পেলাই জাস্ট এটা গেছ কৰি মাৰি দিছো নহয় হেতু নহয় এই 55 কুৱেশ্যনছৰ যিটো এপ্ৰোচ হয় সেই এপ্ৰোচটো যিমানখিনি এক্সাম মই দি আহিছো বা যিমানখিনি এক্সাম মই ক্লিয়াৰ কৰি আহিছো তাৰ বেচিছত তাৰ যিখিনি এক্সপেৰিয়েন্স তাৰ যিখিনি 80% যিখিনি বস্তু কাম দিয়ে হেতুৱে হয় তোমাৰ আমাৰ এপ্ৰোচ সেই ক্লাছৰ আমাৰ যেটো মেইন অবজেক্টিভ ঠিক আছে তো আমি এতিয়া ক্লাছেছখিনি ষ্টাৰ্ট কৰো So, good evening to everyone. Okay, ইয়াৰ আগতে মই আৰু এটা তোমালোকৰ কথা ক'ব বিচাৰিছো তোমালোকৰ যেটো আপকামিং 5th জুলাই যেটো এক্সাম আছে ন সেই এক্সামটোৰ কাৰণে এই লাষ্ট যিকিটা দিন আছে ন লাষ্ট 1 উইক বা 5-6 ডেজ
ৰিভিজন ইজ ভেৰি ইম্পৰ্টেণ্ট ত' এই 5-6 ডেজত তোমালোকে যিমানখিনি বস্তু পঢ়িলা সেই গোটেই বস্তুখিনি ৰিভাইজ কৰা ডোন্ট গো ফৰ নিউ ইনফৰমেশ্যন ইন দিছ লাষ্ট ফিউ ডেজ আৰু এপাৰ্ট ফ্ৰম ডেট এই ক্লাছেছটোৰ কাৰণে তোমালোকে এটলিষ্ট 45 minutes বা 1 hour not more than that সেই ক্লাছৰ এপ্ৰ'চেছখিনি তোমালোকে জাষ্ট এবাৰ চাই যাবা ঠিক আছে অ'কে দেন চ' আমি এইটো ক্লাছটো ষ্টাৰ্ট কৰিবলৈ লৈছোঁ সেইটো আমাৰ ফাৰ্ষ্ট কুৱেশ্যন অফ টুডেজ ক্লাছ চ' হুইচ অফ দ্য ফলোয়িং ষ্টেটমেণ্টছ এবাউট পেৰালিম্পিক গেমছ ইজ নট কাৰেক্ট আকৌ মই কৈছোঁ সেই ৱৰ্ডটোত বহুত বেছি ফ'কাছ কৰিবা আৰু ইয়াত আমি কৈছোঁ যে পেৰালিম্পিক গেমছ এতিয়া চোৱা এই পেপাৰখন আছিলে 2024 যিটো প্ৰিলিমছ দেট ৱাজ কণ্ডাক্টেড ইন 2025 ৰাইট চ' সেইটো টাইমত আমাৰ যিটো পেৰিছ যিটো 2024 আমাৰ যিটো পেৰালিম্পিক্স হৈছিলে সেই পেৰালিম্পিক্সটো আমাৰ খুব বেছি নিউজত আছিলে এই বস্তুখিনি ইউ কেনট ইগনোৰ লাইক এতিয়া তোমাৰ আমাৰ এট প্ৰেজেণ্ট কি চলি আছে ফিফা চলি আছে ৰাইট ফিফা চলি আছে দেন T20 উইমেন্স যিটো ৱৰ্ল্ড কাপ সেইটো চলি আছে হয়নে বা যদি আমি লাষ্টত চাওঁ যে T20 যিটো ৱৰ্ল্ড কাপ হৈ গ'ল তো এইবিলাক বা আমাৰ যিবিলাক চেছ ইভেণ্ট চলি আছে যেতিয়া যিটো আপকামিং আমাৰ চেছৰ ৱৰ্ল্ড চেম্পিয়নশ্বিপ হ'ব য'ত আমাৰ ডি গুকেছে কণ্টেষ্ট কৰিব হি ইজ দ্য ৰেইনিং ৱৰ্ল্ড চেম্পিয়ন এজ অফ নাও চ' এই পাৰ্টিকুলাৰ যিবিলাক কাৰেণ্টৰ কনচেপ্ট হয় সেই পাৰ্টিকুলাৰ কনচেপ্টখিনি ইউ কেন এক্সপেক্ট ইন দ্য আপকামিং প্ৰিলিম ত' চিমিলাৰলি যেতিয়া আমাৰ সেইটো টাইমত আছিলে তো তেতিয়া সেই পেৰালিম্পিক গেমছৰ কুৱেশ্যন মানে সেই পেৰালিম্পিকটো আমাৰ খুব বেছি নিউজত আছিলে চ' বেছড অন ডেট এইটো টাইমত তোমালোকৰ কিছুমান কুৱেশ্যন আমি জনাটো বহুত বেছি নেচেচাৰী বহুত বেছি দৰকাৰ হয় কিয় হয় কাৰণ সেইটো টাইমত আমাৰ ইণ্ডিয়াই ৱৰ্ল্ড ৰেকৰ্ড কৰিছিলে ফৰ দ্য ফাৰ্ষ্ট টাইম ইণ্ডিয়া ৱাজ দ্য হায়েষ্ট ইন দ্য পেৰালিম্পিক ইভেণ্টত ইণ্ডিয়া হায়েষ্ট মেডেল এচিভ কৰিবলৈ তেওঁলোকে সক্ষম হৈছিলে ঠিক আছে তো এইটো ফাৰ্ষ্ট ষ্টেটমেণ্টত আমাৰ কোনটো আছে দ্য মেডেলছ টেলি অফ ইণ্ডিয়া ৱাজ দ্য হায়েষ্ট চ' ফাৰ ইন দ্য চেন্স 2024 কথা কৈছে in any Paralympic event with a total of 29 medals in Paris 2024. So our question to is not correct. Which of the following statements are not correct? So আমি এতিয়ালৈকে এইটো নেজানো বাট 29 মেডেলছ টু সেইটো টাইমত আমাৰ নিউজত থকাৰ কাৰণে আমাৰ খুব এটা বেছি আমি দেখি থকা হৈছিলে গতিকে আমি সেইটো সেই টাইমটোত আমি এই আনচাৰটো জনাটো খুব বেছি নেচেচাৰী যদি আমাক এতিয়া সোধে যে ফিফা ৱৰ্ল্ড কাপটো কেইখন কাণ্ট্ৰিয়ে কণ্টেষ্ট কৰিছে ৰাইট তো এতিয়া আমাৰ 48খন কাণ্ট্ৰিজে তোমাৰ ফিফা ৱৰ্ল্ড কাপটো কণ্টেষ্ট কৰিছে গতিকে এতিয়া যদি তাত 48 ফিগাৰটো দিয়ে তো সেই বস্তুটো তোমালোকে জনাটো খুব বেছি নেচেচাৰী একেধৰণে সেইটো টাইমত সেই 29 মেডেলছ আৰু এইটো খুব বেছি নিউজত আছিলে গতিকে সেই ষ্টেটমেণ্ট ইট ৱাজ কাৰেক্ট তো ইয়াত কোনো বেলেগ ধৰণে তোমালোকে এইটো এলিমিনেট কৰিব নোৱাৰা দেন তোমালোকে ফ'ৰ্থ ষ্টেটমেণ্টটো চোৱা দ্য পেৰালিম্পিক মটো ইজ স্পিৰিট ইন মোশ্যন এটা বস্তু চাবা যদি আমি কওঁ সেইটো খুব এটা জেনেৰেলিষ্টিককৈ তোমালোকে মানে জেনেৰেলিষ্টিক এটা এপ্ৰ'চ ল'ব নোৱাৰা কিন্তু সাধাৰণতে নৰ্মেলি কি হয় ন APSCয়ে যেতিয়া তোমালোকৰ কিছুমান মটো দিয়ে সেই মটোখিনি সাধাৰণতে কাৰেক্ট দিয়ে তেওঁলোকে মানে আৰু এইটো ষ্টেটমেণ্টত মেইনলি দ্য পেৰালিম্পিক মোশ্যন ইজ স্পিৰিট ইন মোশ্যন চ' সেইটো এটা ষ্টেটমেণ্ট হয় এটা ষ্টেটমেণ্ট তেওঁলোকে আনি পেলাই ইয়াত পেষ্ট কৰিছে ৰাইট তেওঁলোকে ৰেণ্ডম ষ্টেটমেণ্টটো কিবা এটা লিখি দিয়া নাই ৰাইট গতিকে সেইটো তেওঁলোকে কেতিয়াও এটা ভুলকৈ তেওঁলোকে সেইটো নিদিয়ে গতিকে এটা বস্তু মনত ৰাখিবা আমাৰ যিবিলাক মটো থাকে ন তোমালোকে চাই যাবা এতিয়া ধৰি লও আমাৰ যদি ইয়াৰ কিছুমান মটো থাকে বা কিছুমান এতিয়া আমাৰ ৰিচেণ্টলি কি হৈ গ'ল তোমাৰ ৰাইনো তো ৱৰ্ল্ড ৰাইনো ডে তো ৱৰ্ল্ড ৰাইনো ডে আমাৰ মটোটো বা থিমটো কি হয় তো কিছুমান থিম আমি চোৱাটো খুব বেছি নেচেচাৰী হয় বা ৱেটলেণ্ড ডে ৱৰ্ল্ড ৱেটলেণ্ড ডে আমাৰ এবাৰ থিমটো কি আছিলে চাই যাবা চোৱাৰ পিছত যদি তোমালোকে দেখা যে সেই ষ্টেটমেণ্টটো ভুল তেতিয়া ইট ইজ ঠিক আছে সেইটো ৰং তেতিয়ালৈকে দিব পাৰা কিন্তু যিহেতু তোমালোকে সেই বস্তুটো নাজানা বা স্পিৰিট ইন মোশ্যন ইজ এ নিউ টাৰ্ম ইউ হেভ হাৰ্ড ইন দ্য এক্সাম ৰাইট তো সেইটো টাইমত তোমালোকে এই পাৰ্টটো এলিমিনেট কৰিবলৈ নিবিচাৰিবা তো লেট ইট বি কাৰেক্ট অ'কে দ্য স্পিৰিট ইন মোশ্যনটো এটা ষ্টেটমেণ্ট তেওঁলোকে পেষ্ট কৰিছে তো কনচিডাৰ ইট এজ এ কাৰেক্ট ষ্টেটমেণ্ট ফ'ৰ্থটো চ' আমি ফাৰ্ষ্টটো কাৰেক্ট পালোঁ ছেকেণ্ডটো কাৰেক্ট পালোঁ এতিয়া আমাৰ সুধিছে ইনকাৰেক্ট ষ্টেটমেণ্ট এতিয়া চাবা তোমালোকে যিটো বি আৰু চি ষ্টেটমেণ্ট আছে ন তাত আমাৰ দুটা ইভেণ্ট দিয়া আছে হুইচ ইজ 1968 এণ্ড 1968 তো গম পালানে আমি এই এপ্ৰ'চটো আমি লাষ্ট ক্লাছত পাই আহিছিলোঁ আমি ক'ত পাইছিলোঁ যেতিয়া আমি দেখোঁ যে চাৰিটা ষ্টেটমেণ্ট দিয়া আছে সেই চাৰিটা ষ্টেটমেণ্টত যদি দুটা ষ্টেটমেণ্টত যদি কিছুমান ৱৰ্ড বা চেণ্টেন্সটো চিমিলাৰ কৰে ন চ' ওৱান অফ দ্য ষ্টেটমেণ্টছ উইল বি ডেফিনেটলি কাৰেক্ট গম পালানে এতিয়া ইয়াত আমাৰ যিটো আছে ইণ্ডিয়া মেডেল মেড ফাৰ্ষ্ট এপিয়াৰেঞ্চ ইন দ্য পেৰালিম্পিক ইভেণ্ট ইন দ্য ইয়েৰ 1968 ইয়াত দিছে দ্য ফাৰ্ষ্ট পেৰালিম্পিক ইভেণ্ট ৱাজ হেল্ড ইন দ্য ইয়েৰ 1968 চ' এটা ষ্টেটমেণ্টৰ 1968 উইল বি কাৰেক্ট তো বাকীটো ষ্টেটমেণ্ট ইনকাৰেক্ট হ'ব এতিয়া তোমালোকে ইয়াত চাব লাগিব যে কোনটো কাৰেক্ট বা কোনটো ইনকাৰেক্ট তো ইয়াত তোমালোকৰ আহি যাব 50-50 কিন্তু এটা বস্তু চাবা
The first Paralympic event was held in the year 1968 আৰু এইটো আছে 1968 এতিয়া ইয়াত তোমালোকৰ 50-50 এপ্ৰোচটো তোমালোকে কেৰি কৰিব লাগিব ইয়াত কোনো বেলেগ কথা নাই গম পালানে ইয়াত কোনো বেলেগ কথা নাই তোমালোকে 50-50 এপ্ৰোচ ফলো কৰিব লাগিব so one of those B and C will be correct আৰু ইয়াত তোমালোকে সেই ৰিস্কটো ল'ব লাগিব এই কোৱেশ্চনটো তোমালোকে ষ্টেটিকত নাহে সেই কোৱেশ্চনটো তোমালোকে ডাইৰেক্ট চিয়ৰ্ছত নোপোৱা ইমান বেছি ইন ডেপথ ইয়েৰ ফেক্টছ এভৰিথিং পসিবল হিউমেনলি ইম্পসিবল হয় ইমান বস্তুখিনি জনা গতিকে এইটো টাইমত তোমালোকৰ সেই ৰিস্ক ফেক্টৰটো আহিব B আৰু C তোমালোকে গ্যাদাৰ কৰিব লাগিব and one of those statements will be correct and one of them will be incorrect but ইয়াত কি হৈছে ইণ্ডিয়াই Paralympic event 1968 ত participate কৰিছিলে for the first time but the first Paralympic event was held in the year 1960 so ইয়াৰ যেটো statement C will be the incorrect option so ইয়াৰ approach to আমি direct absolutely তুমি ক'ব নোৱাৰা যে হে statement এনেকে আমি কৰিব পাৰিম but eliminate কৰি মানে ইয়াৰ elimination approach to দেখালো কেনেকে তোমালোকে বস্তুটো eliminate কৰিব পাৰা যেনেকে theme based approach to সাধাৰণতে correct হয় বা এইটো এটা current or based এটা positive statement 29 medals it's a very good record for India so হেতু এটা statement correct হ'ব আৰু ইয়াত 1968 দুটা ফিগাৰ আছে one of the statement will be correct and the other will be incorrect got it so হেতু এটা আমাৰ elimination approach ঠিক আছে Actually, question বিলাকৰ তোমালোকৰ মই যেটো ক্লাছটো কৰিছো হে ক্লাছটো কোনটো আনসাৰ কাৰেক্ট হেতু বেছি ফোকাস নকৰিবা কিন্তু এপ্ৰোচটো লোৱা যে কেনেকে এটা এটা ষ্টেটমেন্টক আমি এলিমিনেট কৰিব পাৰো তোমালোকে যদি 100টা কোৱেশ্চন কৰিবলৈ যাবা কনসিডাৰ মানে এভৰি কোৱেশ্চন তোমালোকে চাবা ফোকাসড অন ইচ এন্ড এভৰি কোৱেশ্চন এনেকে নহয় কি 100টা আছে মই ইমানটোই কৰিব লাগিব মই 100টাৰ ভিতৰত মই কিমান পাব লাগিব ডোন্ট গো ফৰ অল দিস হে বস্তুবিলাকে তোমালোকক এংজাইটি আনিব one question at a time এটা কোৱেশ্চন চাবা ট্ৰাই কৰিবা that হে পাৰ্টিকুলাৰ কোৱেশ্চনটো তোমালোকে 80% তোমালোকৰ এটেম্পটো সিকিউৰ হওক 80% তোমালোকে হে আনসাৰটো কাৰেক্ট কৰিব পাৰা সো এনেকে বস্তুটো চাবা যেতিয়া ফাৰ্স্ট কোৱেশ্চনটো ৰিড কৰিবা চাবা যে হে কোৱেশ্চনটো তোমালোকে কিমানটো লেভেলত তোমালোকে কাৰেক্ট কৰিব পাৰা তো টেক one question at a time তেতিয়া তোমালোকৰ পেপাৰখন ক্লিয়াৰ কৰাত হেতু এটা এপ্ৰোচ হেতু এটা ইজি এপ্ৰোচ হয় আৰু তোমালোকৰ বস্তুটো এংজাইটি লেভেলটো তোমালোকৰ অপটিমাম হৈ থাকিব লো নহয় সদায় বস্তু অপটিমামতে থাকিব বেছি হৈ নাযায় ঠিক আছে তো হেতু আমাৰ ফাৰ্স্ট কোৱেশ্চন সো সেকেন্ড কোৱেশ্চনটো আমি চাও ওকে এটা চোৱা consider the following statement which Bharatiya Nyaya Sanhita আমাৰ যেটো IPC যেটো তোমাৰ ৰিফৰ্ম কৰিছিলে ন IPC CRPC আমাৰ যিখিনি ৰিফৰ্ম কৰিছিলে তো তাৰ বেচিছত এটা কোৱেশ্চন আহিছে এতিয়া মোক চোৱা তোমালোকৰ কথাটো যেতিয়া হে ভাৰতীয় ন্যায় সংহিতা 2023 এটা তোমালোকে হে গুটে ক্ৰিমিনাল প্ৰসিডিউৰ কোডটো বা আমাৰ ইন্ডিয়ান পেনেল কোডটো এভৰি লাইন গুটে PDF পঢ়াটো পসিবল নহয় তাত কিখিনি বস্তু আছে হে গুটেখিনি জনাটো পসিবল নহয় ইমান বস্তু এটা লিগ্যাল ৰিফৰ্ম ৰাইট কিন্তু অকমান কিছুমান বস্তু আমি চাব লাগিব যে আমাৰ কারেন্টলি আমাৰ সিনাৰিওত কি হৈ আছে আমাৰ অসমতে হক বা আমাৰ ইণ্ডিয়াতে হৈ আছে আমাৰ ক্ৰিমিনাল সিন বিলাক বাঢ়ি গৈ আছে ক্ৰিমিনাল খিনি আমি কেনেকে সাপ্ৰেছ কৰিব পাৰো হেতু আমাৰ অবজেক্টিভ হ'ব লাগিব ৰাইট এতিয়া চোৱা ভাৰতীয় ন্যায় সংহিতা 2023 যেটো স্টেটমেন্ট তাত আমাৰ চাৰিটা স্টেটমেন্ট দিয়া আছে আৰু ইয়াত দিয়া আছে যে which of the following are correct right হেতু এটা কাৰেক্ট okay correct answers from the options given below এতিয়া চাবা আমি question to every statement আমি কেনেকে চাম it introduces new crimes like organized crime ঠিক আছে Bharatiya Nyaya Sanhita introduces new crimes এটা introduce কৰিছে with time এটা gradual approach so with time আমি নতুন বস্তু আমি ইনডাপ কৰি থাকিম general statement introduces new crimes like organized crime fine এটা কি ৰং আছে স্টেটমেন্টটো শুনিবলৈ কিবা লাগিছে নেকি এটো এটা সাংঘাতিক কিবা এটা দিছে একদম নরমাল জেনারেল স্টেটমেন্ট এটা নতুন ক্রাইম অর্গানাইজড ক্রাইমটো ইন্ট্রোডিউস কৰিছে well and good it introduces community service as a punishment যদি আমি চাও তেতিয়া মানে কেনেকুৱা হয় আমাৰ আজিকালি তোমাৰ জেলৰ ভিতৰত ক্ৰিমিনালছ খিনি হুমুৱাই থোৱাতকে তেওঁলোকক এটা কমিউনিটি সাৰ্ভিস প্ৰভাইড কৰে মানে কমিউনিটি সাৰ্ভিস তেওঁলোকে দিব লাগিব লেটস সে তেওঁলোকে প্লান্টেশন ড্ৰাইভত যাব লাগিব তেওঁলোকে ইনফ্ৰাষ্ট্ৰাকচাৰ বা কনষ্ট্ৰাকচন ওয়াৰ্কাৰ্স হিচাপে তেওঁলোকে কাম কৰিব লাগিব তো এটা পানিশমেন্ট সো ইনষ্টেড অফ কিপিং them in jail so হে কমিউনিটি সাৰ্ভিসটো এজ এ পানিশমেন্ট ইন্ট্ৰোডিউস কৰিছে ভাল কথা হৈছে ৰাইট মেন্টেল হেলথৰ ওপৰত তেওঁলোকৰ বা তেওঁলোকে অলপ এটা নতুন যেটো আমি ৰিস্টোৰেটিভ আমি যেটো জাস্টিস বুলি কওঁ ৰিস্টোৰেটিভ জাস্টিসৰ ওপৰত তেওঁলোকে কমান্ড কৰিছে যেটো নিউজত আহি আছিল আমাৰ সো কমিউনিটি সাৰ্ভিস এজ এ পানিশমেন্ট একদম জেনাৰেল স্টেটমেন্ট ফাইন ঠিক আছে it introduces new provisions to eliminate offense on sedition so আমাৰ কি চলি আছে seditionৰ ওপৰত আমাৰ freedom of speech and expression to combat কৰিছে বা suppress কৰি থৈছে
সেই বস্তুটোৰ এগেইনষ্টত সদায় আমাৰ ছ'চিয়েল মিডিয়াত নিউজ আহি আছিলে তো ইয়াত কৈ আছে যে ইট ইন্ট্ৰডিউচেছ কমপ্লিটলি এলিমিনেট নহয় কিছুমান নিউ প্ৰভিজনছ আনিছে টু এলিমিনেট অফেন্স অন ট্ৰেডিশ্যন ঠিকে আছে কোনো ইয়াত তোমাৰ এটা অফেন্সিভ ষ্টেটমেণ্ট নহয় গোটেইকেইটা ষ্টেটমেণ্টে পজিটিভ নোটত দি আছে ৰাইট ইট ইনক্লুডছ মব লিঞ্চিং এজ এন অফেন্স ফাইন ঠিকে আছে মব লিঞ্চিংটো এটা অফেন্স হিচাপে ইন্ট্ৰডিউচ কৰিছে কি আছে তো গোটেইকেইটা ষ্টেটমেণ্টে আমাৰ কাৰেক্ট লাগিছে ৰাইট চ' অল দ্য ষ্টেটমেণ্টছ আৰ কাৰেক্ট তোমালোকে ভাৰতীয় ন্যায় চাহিদা জানিব নালাগে কিন্তু যেতিয়া তোমালোকে ষ্টেটমেণ্টকেইটা পঢ়া তোমালোকৰ এটা ইনষ্টিংক্ট আহিব যেতিয়া তোমালোকে পঢ়ি থাকা বা তোমালোকে যেতিয়া PYQ এনালাইচিছ কৰি থাকা সেই বস্তুখিনি এনেকুৱা নহয় কি তোমালোকে এখন পেপাৰ কৰিলে গোটেই বস্তুটো নাহে বুজিছা ন ইয়াত তোমালোকৰ এনালাইচিছ লাগিব প্ৰপাৰ এনালাইচিছ লাগিব আৰু ক্লাছেছখিনি ভালকৈ এনালাইচিছ কৰি তোমালোকে চাব লাগিব গতিকে ইয়াৰ ভাৰতীয় যিটো ন্যায় সংহিতা এটা বহুতে তোমালোকে হয়তো ক'ব পাৰা যে ছাৰ সেইটো এক্সাম হলত অকণমান এটা প্ৰেছাৰ আহিব এতিয়া কৰিবলৈ ভাল হৈছে অবভিয়াছলি আই ৱন্ট ডিনাই ডেট সেইটো হয় কিন্তু যেতিয়া তোমালোকে মই তোমালোকক সেইটোৱে কৈছোঁ যে এভৰি কুৱেশ্যন ওৱান কুৱেশ্যন এট এ টাইম যেতিয়া তোমালোকে প্ৰত্যেকটো কুৱেশ্যন ভালকৈ এনালাইচিছ কৰিবা ন তেতিয়া সেই এপ্ৰ'চটো তোমালোকৰ কাৰেক্ট হ'ব ইয়াত গোটেইকেইটা ষ্টেটমেণ্টে এটা পজিটিভ ষ্টেটমেণ্ট দিছে ইয়াত কোনো তোমালোকে কাটিবলগীয়া নাই আৰু ইয়াত অপশ্যনটো আছে অল দ্য ষ্টেটমেণ্টছ আৰ কাৰেক্ট চ' লেট ইট বি যাব দিবা অল দ্য ষ্টেটমেণ্টছ উইল বি কাৰেক্ট ঠিক আছে সেইটো আমাৰ ছেকেণ্ড কুৱেশ্যন নেক্সট কুৱেশ্যনটো চাওঁ সৰি The 100th Constitutional Amendment of India enabled the implementation of a controversial international agreement. Which of the following is referred to here? So, our 100th Constitutional Amendments wa etu kisuman ami bostu hoy kisuman bostu ami pohibo ki lage kisuman question te amak hint di die gom paise de etia amar constitutional amendment tomaloke jitu 100 or para etia amar 106 to last so here first here last 100 to 106 constitutional amendment ekgita ami janiboi lagibo আমি এটা চেপ্টাৰে পঢ়ো যে কনষ্টিটিউচনেল এমেণ্ডমেণ্ট বা এমেণ্ডমেণ্ট অফ দ্য কনষ্টিটিউচন তো সেই এমেণ্ডমেণ্ট অফ দ্য কনষ্টিটিউচনত পঢ়োতে আমাৰ আজিলৈকে কেইটা এমেণ্ডমেণ্ট হৈছে আমাৰ কনষ্টিটিউচনখনত তো সেইটো জনাটো খুব বেছি নেচেচাৰী ইয়াত মানে তোমালোকৰ এই বস্তুখিনি খুব ষ্টেটিক হয় এই কুৱেশ্যনটো মই সেইটো কাৰণে লৈছোঁ তোমালোকক মই এটা মানে আইডিয়া দিছোঁ যে কেনেকৈ তোমালোকে কুৱেশ্যন PYQ থ্ৰুৱেদি তোমালোকে টপিক চুজ কৰিব পাৰা এতিয়া যিহেতু দিছিলে 100 কনষ্টিটিউচনেল এমেণ্ডমেণ্ট অফ ইণ্ডিয়া চ' লগালগে তোমালোকে যেতিয়া সেই কুৱেশ্যনটো কৰিবা ন অকল কুৱেশ্যনটো কৰিয়ে ৰৈ নিদিবা লগালগ যদি এতিয়াও চোৱা নাই জাষ্ট আমাৰ কনষ্টিটিউচনেল যিবিলাক এমেণ্ডমেণ্ট সেই এমেণ্ডমেণ্ট অফ দ্য কনষ্টিটিউচন কেইবাৰ হৈছে লাষ্ট 6টা কি প্ৰথমটো কি আছিলে মিনি কনষ্টিটিউচন অফ ইণ্ডিয়া কোনটো হয় জুডিচিয়াৰী কোনখিনি কনষ্টিটিউচনেল এমেণ্ডমেণ্টৰ থ্ৰুৱেদি জুডিচিয়েল ৰিভিউ আনিছে তো সেই কিছুমান ইম্পৰ্টেণ্ট বস্তু আমি জনাটো খুব বেছি দৰকাৰ আৰু বেছিকৈ 100 to 106টো আমি জানিবই লাগিব ৰাইট তো গতিকে সেইটো কাৰণে ইয়াৰ আমাৰ যিটো 100 কনষ্টিটিউচন আছে সেইটো লেণ্ড বাউণ্ডাৰী এগ্ৰিমেণ্টৰ ওপৰত আছিলে যিটো আমাৰ 100 কনষ্টিটিউচনেল এমেণ্ডমেণ্ট অফ ইণ্ডিয়া আছিলে ঠিক আছে যিটো আমাৰ বেৰুবাৰীৰ এটা পাৰ্ট ট্ৰান্সফাৰ কৰিছিলে চ' সেইটো আছিলে আমাৰ 100 কনষ্টিটিউচনেল এমেণ্ডমেণ্ট অফ ইণ্ডিয়া ঠিক আছে নেক্সট এইটো এটা ষ্টেটিক বস্তু 7 ল' হেংগিং ফ্ৰুইট ইয়াত মই যে কৈ আছোঁ কিছুমান কুৱেশ্যন তোমালোকে ফুল্লি জানিব লাগিব এতিয়া চোৱা যেতিয়া তোমালোকে দেখিলা যে সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া হেজ প্লেচড দ্য ৰাইট টু প্ৰিভেচি আণ্ডাৰ হুইচ অফ দ্য ফলোয়িং আৰ্টিকলছ অফ দ্য কনষ্টিটিউচন অফ ইণ্ডিয়া এইটো চবেই জানিবা আৰ্টিকল 21 কিন্তু কথাটো হ'ল ইয়াততো তোমালোকে আৰ্টিকল 21টো পঢ়িলা কিন্তু এই পাৰ্টিকুলাৰ যে তোমালোকৰ আৰ্টিকলকেইটা দিছে আৰ্টিকল 15 আৰ্টিকল 16 আৰ্টিকল 19 সেই পাৰ্টিকুলাৰ আমি আৰ্টিকলকেইটাও লগতে পঢ়ি পেলাব লাগে সেইকেইটা হয় কি বা আৰ্টিকল 21ৰ আণ্ডাৰত কোনখিনি আমাৰ ৰাইট টু প্ৰাইভেচি আণ্ডাৰত আছে কেশৱানন্দ ভাৰতীৰ জাজমেণ্টৰ টাইমৰ পৰা আৰম্ভ কৰিবা আমাৰ যিটো পুটুস্বামী আমাৰ যিটো জাজমেণ্ট 2017ত ৰাইট টু প্ৰিভেচি আনিছিলে তো সেই পুটুস্বামী জাজমেণ্টৰ পাছত কিখিনি ক্লজ এড কৰিছে তাৰ আগত কিখিনি ক্লজ আছিলে ৰাইট টু প্ৰিভেচি আণ্ডাৰত বা আৰ্টিকল 21ৰ আমাৰ যিটো আণ্ডাৰত গতিকে সেই বস্তু ইয়াৰ আণ্ডাৰত কিখিনি ক্লজ আছে সেই কুৱেশ্যনখিনি আমি এনেকৈ সেই পাৰ্টিকুলাৰ টপিকখিনি আমি পঢ়ি পেলাব লাগে আৰু এই কুৱেশ্যনখিনি তোমালোকৰ ইনকাৰেক্ট কৰা কোনো ৱে নাই যদি এইখিনি কুৱেশ্যন ইনকাৰেক্ট কৰা ডেট মিনছ ইউ আৰ আউট অফ দ্য ৰেচ সেইখিনি একদম এইখিনি কুৱেশ্যন সেইটো কাৰণে দিয়ে যে কিছুমান ষ্টুডেণ্ট মানে বস্তুটো এনেকৈ যে কুৱেশ্যন কিছুমান ষ্টুডেণ্টে পাৰক মই যে কৈছোঁ 45টা কুৱেশ্যন বা 40টা কুৱেশ্যন সেইখিনি তাৰ আণ্ডাৰত আহে সেই লাষ্টৰ আমি যিটোটা পলিটি কুৱেশ্যন কৰিছোঁ বুজিলা নেক্সটটো এতিয়া চোৱা Consider the following statements. Which of the above statements are correct? এটা বস্তু চাবা মই যে তোমালোকক কৈছোঁ ন যেতিয়া তোমালোকে কুৱেশ্যনটো কৰিবা এনেকৈ হয়তো আজি এটা 4টা ষ্টেটমেণ্ট দিছে কেতিয়াবা 5টা দি দিব পাৰে কেতিয়াবা 6টা দি দিব পাৰে কেতিয়াবা 7টালৈকে ষ্টেটমেণ্ট দি দিব পাৰে
সো কিছুমান বস্তু তোমালোকে যেতিয়া কুৱেশ্যনটো পঢ়িবা এখন পেজত হয়তো অকল দুটা কুৱেশ্যনে তোমালোকৰ তাত পৰিব পাৰে, ইমানেই দীঘল কুৱেশ্যন আহিব পাৰে। তো সেইটো টাইমত তোমালোকৰ ভয় খাব নালাগে। তেতিয়া তোমালোকে কি কৰিব লাগে, এই পাৰ্টিকুলাৰ কুৱেশ্যন যে প্ৰত্যেকটো ষ্টেটমেণ্ট তোমালোকে ভালকে পঢ়া, বেলেগ একো নাই, জাষ্ট সেই ষ্টেটমেণ্ট, প্ৰত্যেকটো ষ্টেটমেণ্ট তোমালোকে ভালকে পঢ়িছো। যদি সেই পাৰ্টিকুলাৰ কুৱেশ্যনখিনি অকণমান টাফ আহিছে, দেট মিনছ ইট উইল বি টাফ ফৰ এভৰিৱান। ঠিক আছে, এতিয়া চাবা, হুইচ অফ দ্য এবভ ষ্টেটমেণ্টছ আৰ কাৰেক্ট? The first Assam Assembly was inaugurated on 7th April 1937. ডেট এটা দি দিলে। আমি হয়তো জানো যে ফাৰ্ষ্ট আমাৰ যিটো এছেম্বলি, যিটো আমাৰ বাইকেমেৰেলিজম, যিটো বাইকেমেৰেলিজম ইন্ট্ৰডিউচ কৰিছিলে আণ্ডাৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935ত, তো 1937ত আনিছিলে এটা লেজিছলেটিভ আমাৰ আছাম এছেম্বলিটো। লেজিছলেটিভ কাউন্সিলটো তাৰ আগতেও আছিলে, কিন্তু এছেম্বলিটো আনি বাইকেমেৰেলিজম যিটো ইন্ট্ৰডিউচ কৰিছিলে 1937ত আমাৰ আছাম এছেম্বলিটো ইন্ট্ৰডিউচ কৰিছিলে। ফাইন, এতিয়া চোৱা, after the 1937 provincial elections in Assam, the Indian national, এইটো কুৱেশ্যন আমি এতিয়ালৈকে ফাৰ্ষ্ট ষ্টেটমেণ্টটো আমি জানো যে 1937 বা 7th এপ্ৰিল, অলপ আমাৰ কনফিউজন আহিব পাৰে, হয়তো 1st এপ্ৰিল, 7th এপ্ৰিল, 13th এপ্ৰিল, কিবা কিবি আহিব পাৰে। যদি তোমালোকৰ মনত আছে, ভেৰি ৱেল এণ্ড গুড, সেইটো এটা পজিটিভ। যদি ইন কেছ নাই, ফাৰ্ষ্ট কুৱেশ্যন ষ্টেটমেণ্টটো অলপ ৰৈ দিয়া, এটা পজ লোৱা, ছেকেণ্ডটোলৈ যোৱা। After the 1937 provincial elections in Assam, the INC secured the most mandate. এতিয়া চোৱা, 1937ত আমাৰ যিটো ইলেকশ্যন হৈছিলে, সেইটো টাইমত কোনটো মেজৰিটি পাৰ্টিয়ে বা কোনটো পাৰ্টিয়ে গভৰ্ণমেণ্ট ফৰ্ম কৰিছিলে, সেই কুৱেশ্যনটো জনাটো খুব বেছি দৰকাৰ, কাৰণ আমি অসমৰ ওপৰত পঢ়িছোঁ, APSC এক্সাম দিছোঁ। তো এইখিনি কিছুমান বেছিক ইনফৰমেশ্যন তোমালোকৰ পৰা এক্সপেক্ট কৰা গৈছে, যিটো মই ফাৰ্ষ্ট ক্লাছত কৈছিলোঁ। ঠিক আছে, গতিকে সেই ষ্টেটমেণ্টটো জনাটো খুব দৰকাৰী, আৰু সেইটো টাইমত মই তোমালোকক ক'ব বিচাৰিছোঁ যে 1937, বাৰু ঠিক আছে, মই ছেকেণ্ড ষ্টেটমেণ্টলৈ আহিম, থাৰ্ডটোলৈ চোৱা। The Legislative Council of Eastern Bengal and Assam was established. এইটো যদি ছেকেণ্ড কুৱেশ্যনটো তোমালোকৰ অকণমান ডাউট থাকে, থাৰ্ড কুৱেশ্যনটোত কোনো কাৰণে ডাউট থাকিব নালাগিব। 1905ত পাৰ্টিশ্যন অফ বেংগলৰ টাইমত লেজিছলেটিভ কাউন্সিলটো আমাৰ তোমাৰ কলাপ কৰি দিছিলে ইষ্টাৰ্ণ বেংগল আৰু আছামৰ লগত। সেইটো ইন 1905 আফটাৰ পাৰ্টিশ্যন অফ বেংগল। ঠিক আছে, গতিকে থাৰ্ড ষ্টেটমেণ্ট উইল বি কাৰেক্ট, আৰু সেইটো জানিবই লাগিব, ইয়াত কোনো কথা নাই। ফাৰ্ষ্ট ষ্টেটমেণ্টটো ঠিক আছে, তোমালোকে নাজানিব পাৰা, ডেটটো অলপ কনফিউজ হ'ব পাৰে, বুজিলো। ছেকেণ্ড কুৱেশ্যনটো অলপ কিছুমান নলেজৰ অকণমান লুপহোলছ থাকিব পাৰে, ঠিক আছে, সেইটো বুজিলো। বাট থাৰ্ড ষ্টেটমেণ্টটোত কোনো কথা নাই, সেইটো তোমালোকে জানিবই লাগিব। ফাইন, ফৰ্থটো চোৱা। বাখাফালং, হালফলং, বোকাজান, হাওড়াঘাট এণ্ড ডিপু assembly constituencies fall under the AD autonomous districts of Lok Sabha constituency. এতিয়া চোৱা, থাৰ্ড ষ্টেটমেণ্টটো কাৰেক্ট হয়, সেইটো আমি জানো। থাৰ্ড এইটো কাটি দিয়া, ইয়াত থাৰ্ড নাই। চ' আমাৰ বি আৰু ডি থাকিলে। 2টো আছে, 2টো কাৰেক্ট, দেখিলানে? 3টো জানি যোৱাৰ লগে লগে তোমালোকে 2টো জানিবও দৰকাৰ নাই, 2টো অট'মেটিকেলি কাৰেক্ট হৈ গ'ল। হ'লনে? আমি 2 জানো, 3, 2, 3 থাকিলে এতিয়া 4টো। এতিয়া 4টো চোৱা, বাখাফলং, হাফলং, বোকাজান, হাওড়াঘাট, ডিফু। চ' সেই গোটেইখিনি আমি জানো যে সেইখিনি অকণমান কাৰ্বি আংলঙৰ ডিষ্ট্ৰিক্টৰ লগত আহে, যেনেকৈ তোমাৰ বোকাজানটো হওক, ডিফুটো হওক, বা আমি যদি হাফলংটো চাওঁ, আমি এইটো নৰ্থ কাছাৰৰ ফালে। চ' এই পাৰ্টিকুলাৰ আমি দেখিছোঁ যে অট'নমাছ ডিষ্ট্ৰিক্ট। ত' হয়তো তোমালোকে এটা বাখাফালংটো নাজানিব পাৰা, কিন্তু হাফলঙৰ লগত অকণমান ৰিলেট কৰি পেলাই সেইটো আনিব পাৰা। হাওড়া ঘাটটো আমি জানি থাকোঁ এইফালে আছে, গতিকে এই পাৰ্টিকুলাৰ যিকেইটা টাৰ্ম দিছে সেইখিনি তোমালোকে তিনিটা তোমালোকেতো গম পালা ন, এটলিষ্ট হাফলংটো গম পোৱা, ডিফুটো গম পোৱা, বোকাজানটো গম পোৱা যে এইখিনি কাৰ্বি এৰিয়া আছে। তো কাৰ্বি এৰিয়া মানে অট'নমাছ ডিষ্ট্ৰিক্ট। গতিকে সেই দুটাত যদি তোমালোকৰ অকণমান নেজানাও, খেলি মেলিও আছে, সেই তিনিটা তোমালোকে গম পালা ন, তো জানি ল'বা যে সেই পাৰ্টিকুলাৰ ষ্টেটমেণ্টটো বাকীকেইটাত ঠিকেই দিছে। ইমান সৰু বস্তু তেওঁলোকে চেঞ্জ নকৰে। চেঞ্জ কৰিলে অকণ মেজৰ বস্তু তেওঁলোকে চেঞ্জ কৰিব, আমি নেক্সট কুৱেশ্যনত দেখিম। কিন্তু এই এনেকুৱা এটা দীঘল চেণ্টেন্সত বেলেগ বেলেগ জেগা দিছে, আৰু এই গোটেইখিনি আমি 3-4টা নাম অলৰেডি আমি জানো ওচৰে পাজৰে। তো এটা নামত তোমালোকে গেছ কৰি পেলাই ষ্টেটমেণ্টটো এলিমিনেট কৰি নিদিবা। তো ষ্টেটমেণ্ট 4 উইল বি কাৰেক্ট। তো আনচাৰ উইল বি 2, 3 and 4. ক্লিয়াৰ? বুজিছা? বুজিছা এতিয়া? শুনিছা? সবাই শুনি আছা?
হেল্ল' এতিয়া শুনিছা সবে Am I audible? Am I audible? Sound to someone ever? ঠিক আছে ন সাউন্ড গৈ আছে আপুনি ইয়াত শুনা নো সাউন্ড দেখাই আছিলে মানে হা হা শুনি আছে ন ওকে ফাইন শুনি আছা সবে এতিয়া ইজ ইট অডিবল হেল্ল' এতিয়া শুনিছা সবে ওকে ওকে ফাইন নেক্সট কুৱেশ্যন এই কুৱেশ্যনটো চোৱা Which of the following are constituted by the President of India? Select the correct answers. এতিয়া মোক কোৱা তোমালোকে which of the constituted by the President of India? কোনটো President of India constitute কৰে? Fine. Static বস্তু এটোত মই বেছি ইমান বেছি এপ্ৰোচ নুবুজাম এটো কুৱেশ্যনটো মই একচুয়ালি static কাৰণে এটা দি দিলো এটা ফাইনান্স কমিশন অফ ইন্ডিয়া obviously প্ৰেসিডেন্টে কনস্টিটিউট কৰে static বস্তু জানিবই লাগিব এটো কনস্টিটিউশনাল বডি হয় constituted by the President of India every 5 years, right? So finance commission of India তো আমাৰ আৰ্টিকেল কিমান হ'ব আৰ্টিকেল 282 হয় না নীতি আয়োগ এতিয়া কোৱা নীতি আয়োগটো প্ৰেসিডেন্টে কনস্টিটিউট কৰে নে আমাৰ নীতি আয়োগটো গভৰ্ণমেন্ট হেটো এটা এক্সট্ৰা কনস্টিটিউশনাল ডিভাইস হয় এক্সট্ৰা কনস্টিটিউশনাল বডি হয় তো ইয়াত কোনো প্ৰেসিডেন্টৰ ইয়াত কোনো এসোসিয়েট নাই তো নীতি আয়োগটো ভুল হয় নীতি আয়োগ will be incorrect just eliminate 2 1 and 4 will be correct just নীতি আয়োগটো নহয় বুলি তোমালোকে জানিব লাগে আৰু হেতু জানিবই লাগিব কাৰণ নীতি আয়োগটো তোমালোকৰ এটা আমাৰ এডেড বডি হয় after the planning commissioner এটা reform body হয় নীতি আয়োগটো আৰু হেতু প্ৰেসিডেন্ট তাৰ লগত কোনো ধৰণে এসোসিয়েট নহয় got it next which of the following are common features of both the Indian and American federalism ये क्वेश्चन तो মই দিয়াৰ ৰিজনটো হেতুৱে হ'ল তোমালোকে হয়তো দেখিবা যে সিঙ্গল সিটিজেনশিপ আছে হয়নে সিঙ্গল সিটিজেনশিপটো দেখি পেলাই তো মানে এনেকুৱা হয় যে সিঙ্গল সিটিজেনশিপটো ইউএসএ তো সিঙ্গল সিটিজেনশিপ নহয় তাৰ উপৰিও যদি আমি ফেডাৰেলিজম চাওঁ ফেডাৰেলিজমৰ লগত সিটিজেনশিপৰ কোনো এসোসিয়েট নাই ফেডাৰেলিজম মানে কি ফেডাৰেলিজম means division of power between the union government and the regional government state government and union government আমাৰ যেটো power divide কৰা হয় হেতু আমাৰ ফেডাৰেলিজম সো তাত সিঙ্গল সিটিজেনশিপৰ লগত কোনো কথা নাই যদিও ইন কেস যদি ইউএসএ সিঙ্গল সিটিজেনশিপ থাকিলেও হেতেন তেতিয়াও হে স্টেটমেন্টটো যদিও ইন্ডিয়াত সিঙ্গল সিটিজেনশিপ আছে হেতু আমাৰ ফেডাৰেলিজমৰ আন্ডাৰত নাহে তো সিঙ্গল সিটিজেনশিপৰ লগত ফেডাৰেলিজমৰ কোনো কানেকশন নাই সো জাস্ট এলিমিনেট অপশন 1 থ্ৰী লিষ্ট অফ ডিভিজন অফ পাৱাৰ্স যেটো মই কৈছো 2 will be correct answer se hudise so 2 will be correct 2 will be correct hoy just 2 3 and 4 will be correct done right 2 3 and 4 will be the correct option got it just 1 to eliminate kori dia then 2 3 4 2 to correct hoy 3 list of division of powers in the constitution union list state list concurrent list then 2 3 4 will be the correct option next have like easy question hoy এতিয়া সোয়া আমাৰ এপ্ৰোচ বিলাক এতিয়াৰ পৰা অলপ আমি অকমান ৰেন্ডম কোৱেশ্চন কিছুমান এটেম্প কৰিম হে বাকি যিকিটা আমি পলিটিক কোৱেশ্চন কৰিছিলো হেখিনি আমি অলপ স্ট্যাটিক বস্তু আমি হেতুৱে দেখালো যে তোমালোকক হে লিংক কৰি কি বস্তু তোমালোকে পঢ়িব লাগিব ঠিক আছে এতিয়া চাবা biofuels offer a viable alternative towards environmental friendly energy landscapes which of the following statements regarding use of biofuels to meet energy demands are correct biofuels er upor amar saita statement dise energy friendly boli koi dise environmental friendly energy landscapes boli amar koi dise following statements regarding use of biofuels meet energy demands are correct bujilu eta swa
aggressive use and production of first generation biofuels. মই first generation কি, second generation, third generation, fourth generation যিবিলাক আমাৰ biofuel আছে এইখিনি মই এক্সপ্লেইন কৰিব নাযাওঁ কাৰণ ইয়াৰ মই ক্লাছ টেষ্ট মতো আগতে কৈছো যে তোমাৰ নলেজৰ কাৰণে নহয় এটা এপ্ৰোচৰ কাৰণে কৈছো সেইখিনি তোমালোকৰ যেটো এনভায়ৰনমেন্টাল ক্লাसेছ এটা মাৰাথান ক্লাছ চাৰ্টে দি থৈছে বা জিওগ্ৰাফি এণ্ড এনভায়ৰনমেন্ট ন তো বা টেকনলজি সায়েন্স এণ্ড টেকনলজি যিবিলাক ক্লাছেছ তো তাৰ সেই মাৰাথান ক্লাছেছ বিলাক তোমালোকে ফলো কৰিবা তো তাত তোমালোকৰ সেই ইয়াৰ বস্তুখিনি খুব ধুনীয়াকৈ এক্সপ্লেইন কৰা আছে Aggressive use and production of first generational biofuels may threaten না may দিছে হ'ব পাৰে ফুড সিকিউৰিটি সেই ওয়ার্ড বিলাকে বহুত বেছি ম্যাটার কৰে বহুত বেছি এটা কোয়েশ্চনত ম্যাটার কৰে Aggressive use and production of first generational biofuels may threaten food security সঁচা কথা Aggressive use কৰিলে food security obviously hamper কৰিব biofuel আমিতো corn তোমাৰ wastage food wastageৰ পৰাটো আমি লওঁ ন আমাৰ sugar cane and all So সেইখিনি যদি আমি aggressive use কৰো তো obviously it will threaten food security একদম correct statement সঁচা কথা এটা first will be the correct okay correct answer দিছে 1 আছে 1 আছে 1 আছে 1 নাই আঁতৰাই দিয়া production of first generational biofuels is not environmental friendly সেইটো অলপ নলেজ হয় ঠিক আছে সেকেন্ড স্টেটমেন্ট এটা ৰাখি থোৱা এটা পজ দিয়া সেকেন্ড স্টেটমেন্ট এটা তোমালোকে একো নকৰিবা থাৰ্ড টুলে আহা a concern regarding biofuel is that extensive cultivation of plants for extracting biofuels may increase deforestation and habitat destruction ইয়াত কলে যে food security hamper কৰিব ইয়াত কলে যে deforestation and habitat destruction একে বস্তু aggressive use যদি আমি কৰো environmentalটো হি এফেক্ট কৰিব food security এফেক্ট কৰিব so 3 to correct হব 1 to correct হব 3 to correct হব that means 3 to আছে ইয়াত 3 to আছে ইয়াত just eliminate this one হলে এতিয়া সোয়া biofuel production will lead to large amounts of toxic material waste which may adversely affect human health ইমান ক্রিটিকে দিছে কোয়েশ্চনটো চাবা ইয়াত তেওঁলোকে কলে যে it will lead to large amount of toxic material waste fine which may তোমালোকক মানে সেই বস্তুটো এটা persuade কৰি দিছে যদি মই কওঁ persuasion এটা তোমালোকৰ টেকনিক তেওঁলোকে ইউজ কৰিছে biofuel production lead to large amounts of toxic metallic waste কেনেকে হ'ব ইয়াত দিছে যে biofuels offer a viable alternative towards environmental friendly energy ইয়াত কৈছে যে environmental friendly energy আৰু ইয়াত তেওঁলোকে কৈছে যে it will lead to large amount of toxic material waste how come it possible কেনেকে হ'ব কিমান স্টেটমেন্টটো দিছে এটো পজিটিভ উইথ ইয়াত দি দিছে তোমাৰটো নেগেটিভ উইথ right so এটো একদম গম পাই যাব লাগে যে লার্জ এমাউন্ট অফ টক্সিক এটো এটা ভুল হয় কাৰণ ইয়াতে দি দিছে এনভায়রনমেন্ট ফ্রেন্ডলি যদি এনভায়রনমেন্ট ফ্রেন্ডলি হয় তেওঁলোকে লার্জ এমাউন্ট ঠিক আছে অলপ মেটালিক ওয়েস্ট তেওঁলোকে প্রডিউস কৰিব পাৰে বাট লার্জ এমাউন্ট অফ টক্সিক মেটেৰিয়েল ওয়েস্ট ইমান এটা নেগেটিভ ইন টার্মস অফ বায়োফুয়েল আৰু হেতু তোমালোকক জাস্ট পারসুয়েট কৰিব কাৰণে ইয়াত লিখি দিছে which may adversely affect human health got it right so fourth will be incorrect just eliminate 4 and you will reach to 1 2 and 3 so statement 2 will be correct production of first generation bio is not environment friendly hetu ami alop static hoy kintu baki kita statement ami jodi alop tactfully handle koru to ami he statement to najanilo kore 1 2 and 3 will be the correct option got it next biofuels পঢ়িলো আমি এবিলা কিছুমান আমাৰ সায়েন্স টেকৰ কনসেপ্ট biofuels এটো আমি পঢ়িম এটা nanomaterials তো হেখিনি তোমালকে হে ক্লাसेস বিলাক মাৰাথন ক্লাसेস বিলাক এটেন্ড কৰিবা তাকে বস্তুখিনি খুব ধুনিয়াকৈ সায়েন্স টেকনলজি ক্লাছত বুজোৱা আছে ঠিক আছে এটা সোয়া nanomaterials question to খুব ভালকে পঢ়িবা আগৰ question তো দেখিলা ন এটা পজিটিভ স্টেটমেন্ট আমি ফার্স্ট স্টেটমেন্টৰ কাৰণে আমি ফোর্থ অপশন তো যে ভুল হেতু আমি কমপ্লিটলি গম পালো নজনা কিয়
right? So here question to reading the question carefully is very important. You should read the question very carefully. Eto moi mane frequently tomalok koi thakim. So before approaching the questions, the options, you should have a very good reading to the. You should give a very good reading to the question. Okay. Nanomaterials are usually considered to be materials with at least one external dimension that measures 100 nanometers or less. Well, nanomaterials are usually considered to be materials with at least one external dimension that measures 100 nanometers or less. It's our information we paigolo. Which of the following statements regarding consider the following statements regarding nanomaterials? Above statements are correct. Well, nanomaterials, they are toxic, they are carcinogenic, cancer causing. ঠিক আছে? Toxic and carcinogenic. Fine. হ'ব পাৰে নহ'বও পাৰে কিন্তু nanomaterial fine ৰবা next আমি যাওঁ graphene is a well known nanomaterial এতিয়া চোৱা statement 1 to ইয়াতো আছে তোমালোকে যেতিয়া statement খিনি পঢ়িবা parallelly তোমালোকে option কিটাও চাবা কেনেকুৱা ধৰণৰ option দিয়া আছে so that is very important ঠিক আছে এটা একদম নোট কৰিবা যেতিয়া তোমালোকে question খিনি পঢ়িবা at the same time read the options as well fine তো ইয়াত আমি 1 আছে all the statements that means 1 will be 100% correct so they are toxic and carcinogenic এতিয়া আমি যদি ইয়াত দিলেহেঁতেন they are toxic and carcinogenic it lead to it will have an adverse impact on human health so হেনেকুৱা statement এটা দি দিয়া হলে তো obviously correct হলতেন কাৰণ দিয়াই আছে they are toxic and carcinogenic right দিয়া নাই এনেকুৱা statement হেতু কাৰণে এই statementটো জনাটো খুব বেছি দৰকাৰী যেটো আমি অপচনৰ পৰা গম পাই গলো first second graphene is a well known nanomaterial হ'ব পাৰে নহ'ব পাৰে you are not aware ঠিক আছে এটো পজ দিয়া nanoscale titanium dioxide can be used in sunscreen lotion এটা যেটা sunscreen lotion to তোমালোকৰ বনাইছে যেটা হে lotion to তোমালোকৰ বনাইছে হে lotion to যেটা বনাইছে তোমালোকে তাত কি কি ingredients use কৰিছে বা কি কি বস্তু দিছে তোমালোকে চাই আছা নেকি বা এটো দেখি আছা নেকি না জানা ন তো ইয়াত দিছে যে nanoscale titanium oxide can be used in sunscreen lotion use কৰিব পাৰে can be দিছে ন so can be used in sunscreen lotion right third will be definitely correct 1 correct 3 correct yet 3 নাই অতৰাই দিয়া yet 3 নাই অতৰাই দিয়া 1 and 3 বা all of the statements are correct হে দুটাই হ'ব পাৰে এতিয়া চাম paints made from nano gold do not fade with time paints made from nano gold do not fade with time এতিয়া ইয়াত বস্তুটো কি হ'ব সো এতিয়া ইয়াত দিলে যে graphene is a well known nanomaterial ঠিক আছে এতিয়া বস্তুটো চাবা graphene তো আমি নামটো শুনি আছো right graphene to ami huni asu carbon nanotubes ami kisman bostu huni thaku heblak alop scientific terms so statement to mane jeta tomalke pohiba no tetia tomalko lagiba je ei statement to correct hobo pare karon iman bostu iman in depth goi pele jona to ketiaba kisuman possible nohobo pare gotike ei particular statement he bostu to amar instinct or pora ahibo while solving PYQs tetia jeta tomalko PYQ solve kori thakiba no tetia tomalko eneko kisuman instinct tomalko hit koribo আৰু তেতিয়া তোমালোকে গম পাবা যে এই graphene is a well known nanomaterial মানে স্টেটমেন্টটো কিবা ভুল লাগিছে নেকি তোমালোকে মানে এটা ক'ব পাৰিবা নেকি it is not a well known nanomaterial কথাটো বুজিছা না গতিকে এই graphene is a well known nanomaterial টো অকমান স্টেটমেন্টটো পজিটিভ লাগিছে হ'ব পাৰে আমি কাৰণ graphene নামটো শুনি আছো গতিকে ডেফিনেটলি এই পাৰ্টিকুলাৰ টু অপচনটো যদি মোক সোধা যায় ছাৰটো মই অপচন 2 টো কাৰেক্টে দিলো হয় কাৰণ হেতু মই মানে কেতিয়াওটো contradict কৰিব নোৱাৰো এটা graphene আমি নামটো শুনি থাকো তো well known nanomaterial হ'ব পাৰে nanomaterial ন so প্ৰত্যেকটো material আমি nano particles ত convert কৰিব পাৰো right so graphene can be also falls under this category right so হেতু কাৰণে graphene is a well known nanomaterial it seems to be correct 1 2 and 3 1 2 to আমি গম পালো to correct 3 to আমি গম পাই গলো at least যেটা আমি 3 to গম পাই গলো 1 to গম পালো আমি 3 to গম পালো right okay 1 and 3 then আমি 2 to গম পালো so 1 2 and 3 to যেতিয়া আমি গম পালো ইয়াত আৰু 1 2 3 অপচন বুলি নাই 1 2 4 আছে 1 and 4 আছে all the statements are correct
গম পালানে এতিয়া চাবা হয়তো এই কোৱেশ্চনটো অলপ কিছুমান ক্যান্ডিডেটছে এনেকেও ভাবিব পাৰে যে paints made from nano gold do not fade with time মই ৰিয়েলিটিটো কৈছো হা so do not fade with time প্ৰত্যেকটো বস্তু আমি যেতিয়া বনোৱা হয় it fades with time সময়ৰ লগতে আমি যেটো depreciation আমি টাৰ্ম ইউজ কৰো depreciate হৈ যায় ন প্ৰত্যেকটো বস্তু সৰি মানে with time যেতিয়া আমি লওঁ তেতিয়া হলে আমাৰ ভ্যালু টু সৰি নট depreciation আমাৰ যেটো ভ্যালু টাৰ্মটো ভুল হৈ গৈছে সেই ভ্যালুটো আমি with time কমি গুচি যায় ৰাইট তো তেতিয়া কি হয় ন ইয়াত যেতিয়া দিছে যে paints made from nano gold do not fade with time তো seems to be absurd লাগিছে কি কোৱেশ্চনটো ভুল হ'ব পাৰে তেতিয়া তোমালোকে 4 টো আঁতৰাই দিবা 4 টো আঁতৰাই দিলা ইয়াত আঁতৰাই দিলা তেতিয়া 1 and 3 তেতিয়া সেই 2 টোক আমি কাটিয়ে দিয়া হ'ব কিন্তু এটা বস্তু চাবা তোমালোকে এই বস্তুটো যেতিয়া দিছে গ্ৰাফিন তো গ্ৰাফিনটো এটা মেটেৰিয়েল হয় আৰু প্ৰত্যেকটো বস্তু আমি ন্যানো মেটেৰিয়েললৈ কনভাৰ্ট কৰিব পাৰো গতিকে এটা যেতিয়া তোমালোকৰ টাৰ্মছ দি দিয়ে এটা এলিমেন্ট দি দিয়ে ন সো সেই বস্তুটো কেতিয়াও ডাইৰেক্টলি কাটি নিদিবা গতিকে আমি সেই টু ষ্টেটমেন্টটো যদি আমি এনেকৈ ভাবো তেতিয়াহ'লে আমাৰ ষ্টেটমেন্টটো অল দ্য ষ্টেটমেন্ট উইল বি কাৰেক্ট আৰু এই ষ্টেটমেন্টটো ডেফিনেটলি যে কাৰেক্ট সেইটো অকমান আনসাইন্টিফিক লাগিছে বাট পেইন্টছ মেড ফ্ৰম ন্যানো গোল্ডটো ইট ডু নট ফেড উইথ টাইম ৰাইট তো সেইটো নেক্সট কুৱেশ্যন থাৰ্মোনিউক্লিয়াৰ এক্সপেৰিমেণ্টেল ৰিয়েক্টৰ এটো যদি তোমালোকে নিউজ বিলাক অলপ ফলো কৰা তেতিয়া এই টাৰ্মটো খুব বেছি শুনি থকা হয় ইটাৰ ইটাৰটো একচুয়ালি আমাৰ খুব এটা ফেমাস টাৰ্ম আমাৰ যেটো এটমিক আমাৰ যেটো পাৰ্টিকলছৰ ওপৰত যেটো আমাৰ সাইন্টিফিক এটা ৰিসাৰ্চ চলি আছে ৰাইট সেই এটমিক আৰু আমাৰ যদি কোৱান্টাম ফিজিক্সৰ ওপৰত আমাৰ যেটো এটা এক্সপেৰিমেন্ট চলি আছে সেইখিনি ওপৰত সেই ইটাৰ এটা সাংঘাতিক এক্সপেৰিমেন্টেল ৰিয়েক্টৰ এটা আমাৰ বনোৱা হৈছে সো এটো ইয়াত দিছে যে ITER was called Indian Thermonuclear Experimental Reactor. এটা যদি জানিব পাৰা যদি নাজানা মই নাজানা বুলি কনসিডাৰ কৰি লৈছো তোমালোকে এই স্টেটমেন্টটো ৰেন্ডমলি এটা কোৱেশ্চন আহিলে আমি এটো নাজানো ফাইন ইনিশিয়ালি ITER was called Indian Thermonuclear Experimental Reactor আমি নাজানো তো কোৱেশ্চনটো তাত ডট দি দিয়া এতিয়ালৈকে আমি গম নাপাওঁ নেক্সট ITER is a nuclear fusion research and engineering mega project ঠিক আছে দেন দিলে ITER is a nuclear fusion গতিকে এই বস্তুটো যেতিয়া নিউক্লিয়াৰ ফিউজন বা নিউক্লিয়াৰ ফিউজনৰ কথা যেতিয়া আমি পঢ়ো তেতিয়া একচুয়ালি আমাৰ এটা সাইন্টিফিক ওয়েত আমি গুছি যাওঁ অলপ সায়েন্স ব্যাকগ্ৰাউণ্ডৰ ষ্টুডেন্টৰ কাৰণে সেই কোৱেশ্চন বা টাৰ্ম বিলাক অকমান ইজি হৈ যায় কিন্তু মই ষ্টেটমেন্টটো কনসিডাৰ কৰিছো এটা জেনাৰেল ওয়েত গতিকে মই ভাবি থৈছো যে তোমালোকে এই ষ্টেটমেন্টৰ সেই নিউক্লিয়াৰ ফিউজনৰ ওপৰত এতিয়ালৈকে তোমালোকে নাজানা ওকে ITER is a nuclear fusion ITER আৰু এটা দিছে ITER is a nuclear fusion এটা দিছে ফিউজন এটা দিছে ফিউজন মানে 2 বা 3 দুটা ভিতৰত এটাহে কাৰেক্ট হ'ব যদি আমি কেনেবাকে 2 আৰু 3 একেলগে আছে আমি এলিমিনেট কৰি দিম 2 and 3 একেলগে আছে কেতিয়া হয়তো পসিবল নহয় এটা দিছে নিউক্লিয়াৰ ফিউজন এটা দিছে নিউক্লিয়াৰ ফিউজন জাস্ট এলিমিনেট ইট গল এতিয়া থাকিলে আমাৰ নেক্সট টু চাবা কিন্তু 2 এটাটো নিউক্লিয়াৰ ফিউজন এটা হৈছে নিউক্লিয়াৰ ফিউজন তোমালোকে যদি ফিউজনটো হৈছে তোমালোকৰ এটা যেতিয়া আমাৰ স্প্লিট হৈ যায় আৰু ফিউজনটো আমাৰ যেতিয়া একুমুলেট হয় দুটা এটা এটম যেতিয়া আমাৰ ফিউজ হৈ যায় ন তো ডিভাইড হৈ যায় মানে গোটে পাৰ্টটো আৰু ফিউজনটো এনেকুৱা হয় মানে একেলগ হৈ যায় ঠিক আছে ঠিক আছে তোমাৰ এতিয়া এতিয়া চাবা নালাগে বাৰু এটা জানিব নলেজ বেসত নাযাওঁ মই এটা নিউক্লিয়াৰ ফিউজন এটা নিউক্লিয়াৰ ফিউজন দুইটা একেলগে হ'ব নোৱাৰে কিন্তু এটাটো হ'ব লাগিব ৰাইট দুটা ভিতৰত এটাটো হ'ব লাগিব যদি এটাও নহয় তেনে হয় কি এটো ওপৰটো দিয়ে দিছে তো এটা ইঞ্জিনিয়াৰিং মেগা প্ৰজেক্ট এটা ফিউজন বা ফিউজন এটাটো হ'ব লাগিব এতিয়া আমাৰ 2 টো নহয় 3 টো নহয় কাৰণ একেলগে আছে এটা আছে 2 only 1 only টো আঁতৰাই দিয়া কাৰণ 2 টো ক'বাত থাকিব লাগিব ৰাইট 2 বা 3 টো এটা ক'বাত থাকিব লাগিব 2 টো ইয়াত আছে 2 টো ইয়াত আছে কাৰেক্ট হ'ব 1 টো আঁতৰাই দিয়া 1 টো আঁতৰাই দিয়া মানে 1 টো গুছি গ'ল ইয়াত 2 থাকিলে ইয়াত 2 and 4 থাকিলে ITER means the way of or the path in Latin আমি যেটো মই কৈছো যে কিছুমান টাৰ্ম বা কিছুমান থিম বিলাক যদি APSC দিয়ে সাধাৰণতে তেওঁলোকে কাৰেক্ট দিয়ে গতিকে হেতু এপ্ৰোচত যাবা that 4 will be correct 2 will be correct একো নলেজ নালাগে কিছুমান অলপ টেকনিক্যাল বহুত টাৰ্ম দিয়া আছে জনাৰ খুব বেছি দৰকাৰ নাই ইমান পসিবল নহয় সব পঢ়াৰ হেতু কাৰণে
কিন্তু এটা বস্তু জানিবা এই বস্তুটো অলপ চাবা নিউক্লিয়াৰ ফিউজন ভিতৰত এটাই থাকিব লাগিব 2 and 3 একেলগে দুইটা থাকিব নোৱাৰে নাই এটাই থাকিব লাগিব either 2 or 3 2 আছে 1 টো আঁতৰাই দিয়া 1 টো গ'ল মিন্স 1 নাই 2 and 4 এটা এপ্ৰোচ সেই কুৱেশ্যনটোৰ পৰা আমি সেই কুৱেশ্যনটোৰ পৰা আৰু এটা এপ্ৰোচ শিকিম চাবা এই কুৱেশ্যনটোৰ পৰা আমি আৰু এটা এপ্ৰোচ শিকিম চাবা যেটো আমি নেক্সট বাকি বেলেগ কুৱেশ্যন বিলাকতো আমি এপ্লাই কৰিম হেতু এটা এপ্ৰোচ শিকিলো আৰু এটা চাবা ইয়াত যদি তোমালোকে অপচনটো চোৱা ভালকে তোমালোকে যদি অপচনটো ভালকে চোৱা 1 টো অকল এটা জায়গাতে দিয়া আছে সো এই কুৱেশ্যনটো এই বস্তুবিলাক ইট শুড বি your লাষ্ট ৰিজল্ট যেতিয়া তোমালোকৰ নলেজে কামত দিয়া নাই আৰু তেতিয়া সেই টেকনিক বিলাক তোমালোকে ইউজ ফাৰ্স্ট নলেজ কিন্তু যদি তোমালোকে নলেজ বেসিছত কাৰেক্ট কৰিব পাৰা ফাৰ্স্ট অলৱেজ গো ফৰ ইট যদি সেই বস্তুটো ওয়ার্ক কৰা নাই দেন কাম ফৰ দিস এটা কৈছো দ্যাট শুড বি your লাষ্ট ৰিজল্ট এনেকুৱা এপ্ৰোচ বিলাক ইট শুড বি your লাষ্ট ৰিজল্ট মানে চোৱা ইয়াত 1 টো অকল এটা স্টেটমেন্টতে আছে বাকিটো 1 নাই 2 টো তিনটাত আছে অলৱেজ গো ফৰ দ্যাট 2 টো তিনটাত আছে that means 2 will be correct high chances 1 এটা স্টেটমেন্টতে আছে বাকি 1 টো নাই high chances 1 টো এলিমিনেট হৈ যোৱা টেষ্টটো বুজিলানে গতিকে এইটো ফালৰ পৰা তোমালোকে 1 টো এনেকৈ এলিমিনেট কৰি দিব পাৰা যদি অপচনটো তোমালোকৰ গুটে চাৰিটা অপচনৰ ভিতৰত খুব এটা লিমিটেড থাকে বলে ইয়াত অকল এবাৰে আছে বাকি 2 টো 2 এনেকৈ আছে right গতিকে সেই পাৰ্টিকুলাৰ স্টেটমেন্ট গিটাত আমাৰ ফোকাসটো হ'ব লাগে মই আকৌ কৈছো এই বস্তুটো তোমালোকৰ লাষ্ট ৰিজল্ট হ'ব লাগিব যেতিয়া তোমালোকৰ কুৱেশ্যন তোমালোকৰ নলেজৰ বেছিছত তোমালোকে কুৱেশ্যনটো সলভ কৰিব পৰা নাই যদি তোমালোকৰ অকমান এটেম্প্ট বেছি লাগে তোমালোকে অকমান ৰিস্ক ল'ব বিচাৰা তেতিয়াহে তোমালোকে হেতু ফলো কৰিবা otherwise don't go for it always priority to সদায় নিজৰ ইনফৰমেশন বা নিজৰ নলেজ দিবা ঠিক আছে গতিকে হেতু লাষ্ট ৰিজল্ট next for 10 which of the following statements are correct Indian scientist Satyendra Nath Bose ইয়াত আমাৰ কি দিছে কারেক্ট দিছে ঠিক আছে এটা না বোর্ড দিছে okay so Indian scientist Satyendra Nath Bose developed the foundation of quantum statistics called Bose-Einstein statistics ঠিক আছে নাজানা সাইন্সৰ বস্তু বহুত এটা কমপ্লেক্স এটা ডিপ ৰিসাৰ্চ বস্তু কিছুমান দিছে let it be but এটা বস্তু চাবা ইন্ডিয়ান সাইন্টিস্ট Satyendra Nath Bose right Bose-Einstein constant নামটোতে Bose আছে বললে high chances correct হবে a class of elementary subatomic particles called bosons was named after Satyendra Nath Bose by P.A.M. Dirac. Bosons was named after Satyendra Nath Bose. High chances P.M. Dirac. ইমান এটা কমপ্লেক্স নাম দি দিছে এনে কিয় দিব কেতিয়াও নিদিয়ে এনে ইমান এটা কৰবাৰ পৰা তেওঁলোকে ৰিসাৰ্চ কৰি আনি মেলাইটো যদি P.A.M. Dirac নিদি পেলাই যদি তেওঁলোকে ভুল কৰিবলৈ থাকিলেহেঁতেন তেওঁলোকে আইনষ্টাইন দিলেহেঁতেন বা আমাৰ আব্দুল কালামকে দিলেহেঁতেন এটা কমপ্লেক্স নেম P.A.M. Dirac তাকো ডট কে লিখি দিছে high chances option 2 will be correct next Einstein used Satyendra Nath Bose radical ideas fine Einstein used Satyendra Nath Bose radical ideas to develop the theory of a phenomenon called Bose-Einstein condensate so first or third statement to very similar ইয়াত কৈছে যে Bose-Einstein statistics Bose-Einstein condensate Einstein used Satyendra Nath radical ideas to develop the theory ulai gol first and third will be correct second will be correct 1 2 3 will be correct yet eta 1 2 3 option 9 1 2 3 option 9 কিন্তু all the statements are correct that means 4 will be correct বুঝিলানে কেনেকৈ approach আমি ইউজ কৰিলো without having any single information Bose-Einstein কথা আহিলে আমি first তিনটা statement পৰা আমি 1 and 3 are very interlinked
1 and 3 to আমি correct দিলো 2 to some atomic particles bosons আছে তাৰ পৰা আন্ডাৰত বছৰ নাম আহিছে PM direct এজনৰ নাম দি দিছে কোবাৰ পৰা আমি complex এটা নেম ইনে তেওঁলোকে কেতিয়াও নিদিয়ে obviously second will be correct 1 2 and 3 will be correct 1 2 3 at 9 1 2 4 আছে যেটা 1 2 3 to 9 তেতিয়াহলে all the statements আমি যাব লাগিব India second science civilian award so option B will be correct got it so hetu question number 11 next which of the following statements are correct which of the above statements are correct particular messenger mRNA আকৌ সাইন্সৰ বস্তু ঠিক আছে আমি নাজানিব পাৰো particular messenger mRNA molecules which are smaller than other average size are called microRNA eta messenger RNA particular messenger RNA which are smaller than other average size are called microRNA ঠিক আছে ৰখাই থোৱা অলপ microRNA are small single stranded non coding RNA molecules small to হয় যদি তোমালোকে জানা DNA টো actually double stranded হয় but মই assume কৰি লৈছো তোমালোকে এটো নাজানা ঠিক আছে are small single stranded and non coding RNA molecules fine statement 2 to ৰাখি থোৱা 1 to ৰাখি থোৱা এতিয়া microRNA molecules play a crucial role in gene regulation. So, microRNA molecules play a crucial role in gene regulation. ঠিক আছে statement positive লাগিছে gene regulation microRNA কাম কৰিব পাৰে নোৱাৰিব পাৰে তোমালোকে ক'ব পাৰিবা নেকি scientific এটা বস্তু ইমান technology বা science ইমান বেছি আগবাঢ়ি গৈছে ইমান advanced levelত গৈছে so everything could be possible right so crucial role in gene regulation statement 3 is correct statement 3 to যেতিয়া correct হ'ব statement 3 to যেতিয়া correct হ'ব চোৱা এতিয়া ইয়াত এটা বস্তু আহি পৰিব মই যে তোমালোকক আগৰ statementটোত দেখাইছিলো এটো যে মই দেখাইছিলো সৰি এই কোৱেশ্চনটোত মই দেখাইছিলো যে এলিমিনেট কৰিবা এই 1 টো আঁতৰাই দিব পাৰা এবাৰে আছে 1 টো হয়নে মই যে কৈছো সব বস্তুতে তোমালোকে হেতু ফলো কৰিব নোৱাৰা নলেজটো সদায় তোমালোকৰ অকমান এপ্টিটিউডটো ওপৰত ৰাখিব লাগিব ইয়াৰ কোৱেশ্চনটোৰ এটোৱে প্ৰুফ হয় ইয়াতো 2 এ আছে সো কিন্তু সৰি অকল 3 টো এবাৰে আছে but still statement 3 to তোমালোকে eliminate কেতিয়াও কৰিব নোৱাৰা microRNA molecules play a crucial role in gene regulation তোমালোকে এটো ডিনাই কৰিব নোৱাৰা সাইন্সৰ বস্তু এটা টেকনিক্যাল আপগ্ৰেডেড টার্ম বা কোবাত নাম এটা দিছে কিবা এটা দিছে তেতিয়া তোমালোকে এটা স্টেটমেন্ট আছে you could like you can eliminate those options but here you cannot do that 3 will be correct বাকি আৰু চাবলে দৰকাৰ নাই 2 to small হেতু অলৰেডি আমি এটা ষ্টে কৰি ৰাখিছিলো 2 will be correct 2 and 3 will be correct কাৰণ ইয়াত যদি তোমালোকে মই নলেজ দিও তোমালোকক মেসেঞ্জাৰ আৰএনএ আৰু মাইক্ৰো আৰএনএ দুটা বেলেগ বস্তু মাইক্ৰো আৰএনএ আৰু মেসেঞ্জাৰ আৰএনএ দুটা বেলেগ বস্তু ঠিক আছে গতিকে এই বস্তু দুটাৰ লগত ইয়াত দিছে যে পাৰ্টিকুলাৰ মেসেঞ্জাৰ আৰএনএ মলিকিউলছ ইজ স্মলাৰ দেন আদাৰ এভাৰেজ সাইজ কল নহয় এটো নহয় আৰু এটো বেলেগকে জানিব লাগে জাস্ট তোমালোকে হে 3 স্টেটমেন্ট এটো মানে দিয়ে দিছে তেওঁলোকে এপিএসসি আৰু এটো চোৱা পিপল নো এবাউট মাইক্ৰো আৰএনএ টো একদম নতুন বস্তু আৰ্লি 98 যদি তেওঁলোকে মানুহে তাকো পিপল মানে এটা কাৰ কথা কৈছে সাইন্টিষ্টৰ কথাই কৈছে নে কমন সিটিজেন্সৰ কথাই কৈছে নে গভৰ্ণমেন্টৰ কথাই কৈছে নে যদি সাইন্টিষ্টৰ কথা কৈছে ঠিক আছে সাইন্টিষ্ট নো এবাউট মাইক্ৰো আৰএনএ সিন্স বাট পিপল ইজ এ ভেৰি ওয়াইড টার্ম তাত মানুহ পিপল সিটিজেন্স এজ সিটিজেন্সও আছে সব সিটিজেন্সে মাইক্ৰো আৰএনএ কথা কোনে জানিব আমাৰ আজু ককাহঁতে হেতু টাইমত 1980 আগত মাইক্ৰো আৰএনএ কথা জানিছিলে নেকি অবভিয়াসলি এটো একদম এটা কিবা স্টেটমেন্ট দিছে ফোৰ স্টেটমেন্ট ইজ ৰং জাস্ট এলিমিনেট ফোৰ এনেকৈ চাব পাৰা দেন 1 and 2 2 and 3 so 3 to বেছি অলপ মানে পজিটিভ লাগিছে দেন গো ফৰ 3 4 to কারেক্ট ইনকারেক্ট হয় তো জানি পাই বস্তুটো এনেকৈ আহিব যে পিপল নো পিপল কোন মানুহ কিমান মানুহ আছে তেতিয়া পিপল নেতিয়া হলে তোমালোকৰ আমাৰ ট্ৰাইবেল যিবিলাক আন্দামান নিকোবাৰী ট্ৰাইব গ্ৰেট নিকোবাৰী ট্ৰাইব হেহাতিও হ'ব লাগিব পিপল হেহাতি মাইক্ৰো আৰএনএৰ ওপৰত ইমান তেল হেহাতি লিটাৰেসি নহয় লিটাৰেসি মানে এডুকেটেড নহয় হেহাতি নাই গম পাব so that বহুত বেছি ওয়াইড 4 will be correct also incorrect then 2 and 3 will be the correct option got it next
ডাৰ্ক অক্সিজেন নাজানো আমি ডাৰ্ক অক্সিজেন মানে কি একো গম নাপাওঁ ফাৰ্ষ্ট টাইম শুনিছোঁ এক্সাম হলত হুইচ অফ দ্য এবভ ষ্টেটমেণ্টছ আৰ কাৰেক্ট আমাক কাৰেক্ট কথা সুধিছোঁ Dark oxygen was discovered in 2013 by Andrew Sweetman. নামে শুনা নাই আজিলৈকে while conducting ship-based fieldwork in the Pacific Ocean. No idea. Second, dark oxygen was discovered in 2013. মানে হেতুটো কারেক্ট হ'ব দুবাৰ একেটা স্টেটমেন্টকে এবাৰ 2013 ইয়াত দিছে ইয়াত 2013 দিছে তো 2013 টো কারেক্ট হয় এটাটো by Andrew Sweetman একেটা মানুহে হেতু কারেক্ট হয় while conducting research on dusty plasma in cosmetary tails. মানে এটা দিছে যেন একেটা মানুহে কন্ডাক্টিং শিপ বেসড ফিল্ড ওয়ার্ক পেসিফিক ওশিয়ানত আৰু এটা দিছে ৰিসাৰ্চ ইন দা কমেটৰী টেইলছ মানে এইটো স্পেস বেসড ৰিসাৰ্চ এটা শিপ বেসড এটা স্পেস বেসড 1 আৰু 2 একেলগ কেতিয়াও হ'ব নোৱাৰে ইদাৰ 1 or 2 1 আৰু 2 একেলগ কেতিয়াও হ'ব নোৱাৰে ইদাৰ 1 or 2 হয় 1 আৰু 2 হ'বই লাগিব দ্যাট মিন্স 4 টো হ'ব নোৱাৰে আইদাৰ 1 or 2 আমাক লাগিব এটো হ'ব ঠিক আছে হ'ব পাৰে এটো হ'ব পাৰে ঠিক আছে এটো হ'ব পাৰে ঠিক আছে সো 4 1 and 2 টো আমাক লাগিব ৰাইট তো 4 টো আঁতৰাই দিয়া এতিয়া দিছে যে 4 টো কোনটো আছিল ডাৰ্ক অক্সিজেন ৰেফাৰ্স টু দা মলিকুলাৰ অক্সিজেন সিলিন্ডাৰ্স হুইচ আৰ সোল্ড ইন দা ব্ল্যাক মাৰ্কেট মানে হেতু ভুল এতিয়া হলে ডাৰ্ক অক্সিজেন ৰেফাৰ্স টু দা মলিকুলাৰ অক্সিজেন একেটাই প্ৰডিউসড ইন দা টোটাল ডাৰ্কনেস অফ দা ভেৰি ডিপ ওশিয়ান মানে অক্সিজেনটো আমাৰ ডিপ ওশিয়ানত আছে 3 will be correct 4 will be wrong 3 will be correct 3 লগত আমাৰ এটা কোড দিলা ইয়াতো আমাৰ ওশিয়ান শিপ বেসড দেখিছানে শিপ বেসড এফালে ওশিয়ান এফালে শিপ বেসড 1 and 3 very easy question যোনে approach based question বিলাক follow কৰিছে বা হে ক্লাसेस বিলাক follow কৰিছে for them these questions will be very easy random out of box question কোনো Andrew Sweetman core discovered 13 not deep oxygen মানে ship based হৈছে নে space based হৈছে নে cosmetary plasma বেসিসতে হৈছে না আমি একো নাজানো বাট আমি এটা বস্তু জানো যে আমি approach টো জানো আমাৰ যেটো aptitude building আমি aptitude আমাৰ যেটো aptitude way of solving APSC PYQ আমি হে বস্তু কিটা জানো ঠিক আছে এটো কমপ্লিট আমাৰ লজিক right next আকৌ science question if an object undergoes a uniform circular motion তোমালোকৰ হেৰ কাৰণে ফিজিক্স পঢ়িব লাগিব আমি এটা ফিজিক্স নাজানো ঠিক আছে আমি সায়েন্স বস্তু নাজানো আমি একো বস্তু গম নাপাওঁ ইয়াত if an object undergoes a uniform circular motion then it is ইয়াৰ ভিতৰত কি হয় কৰাচোন এটো অকমান এবাৰ ট্ৰাই যদি ভাবা নিজে তোমালোকে মানে 1 মিনিট পজ লৈ পেলাই ভাবাচোন 1 মিনিট পজ লৈ ভাবা কি হ'ব পাৰে হেতু if an object undergoes a uniform circular motion then it is acceleration remains uniform velocity changes speed changes velocity remains uniform consider কৰিছো যে you don't have a basic knowledge of all those scientific terms এটা চোৱা acceleration remains uniform acceleration term এটা আহিলে velocity changes velocity term এটা আহিলে speed changes velocity remains uniform এতিয়া ইয়াত আমি দুটা বস্তু চাব লাগিব velocity and velocity দুবাৰ আহিছে আকৌ মই কৈছো যদি তোমালোকে এনেকুৱা কোৱেশ্চন বিলাক স্কিপও কৰা কোনো কথা নাই even if you skip such questions it won't determine the cutoff একো কথা নাই স্কিপ কৰিবা পাৰা যদি স্কিপ নকৰা তোমালোকে ভাবিব পাৰা যে অলপ মানে কোন মই কোৱেশ্চনৰ এটেম্পটো আমি অলপ বঢ়াও বুলে মই বাকিখিনি অকমান মই পজিটিভতে আছো গুটেখিনি মোৰ পেপাৰখন ভালে হৈছে তো এটা ৰেন্ডম তোমালোকে গেছ ল'ব পাৰা ৰেন্ডম গেছ নট বাট মানে তোমাৰ aptitude guessing আমি যেটি কওঁ গতিকে তোমালোকে তেতিয়াও অকমান নিজৰ এপ্ৰোচ এটা ইউজ কৰিব পাৰা কেনেকে acceleration remains uniform yet velocity term comes twice velocity remains uniform
velocity changes, right? So মোক যদি কলা হেতেন তেতিয়া মই এই C and A টো অতৰাই দিলো হেতেন, and B and D মই খেলাটো কৰিলো হয়। So either B or D, সেইটো তোমালোকৰ কোনটো বেচিছত তোমালোকে কেনেকৈ যদি অলপ সায়েন্সৰ বেকগ্ৰাউণ্ড হয় তেতিয়াহ'লে এইটো নিজে চাই ল'বা। If an object undergoes a uniform circular motion, so option will be to velocity changes হয়, কিন্তু সেই velocity টাৰ্মটোৰ লগত তেতিয়া খেলা কৰিলো হয়। বাট তোমালোকে যদি সেই কুৱেশ্যনটো স্কিপো কৰা ন, একো নহয়, কথা নাই ইয়াত, ঠিক আছে। চ' এনেকুৱা কুৱেশ্যনবিলাক একদম লাষ্ট ৰিজৰ্ট হিচাপে তোমালোকে অলপ ল'ব পাৰা কেতিয়াবা। নেক্সট, এই কুৱেশ্যনটো মই সেইটো কাৰণে লৈছো, PYQ, repeated theme, surface tension, এইটো আহিয়ে থাকে, সাৰফেস টেনশনৰ ওপৰত আহিয়ে থাকে, এটা বেসিক বস্তু। তো সাৰফেস টেনশনটো মানে যদি মই তোমালোকক ক'ব বিচাৰো যে টেন্ডেন্সি অফ যদি এটা একদম নৰ্মেলি এটা বস্তু বুজাই দিছো, মই কোৱেশ্যনটো সেইটো কাৰণে লৈছো, সাৰফেস টেনশনটো এটা ওপৰত মই এটা বেসিক কনসেপ্ট তোমালোকক দি দিছো। লেটস সে তোমালোকে পানী বটল, ওয়াটাৰ বটলটো পানীটো খুলিলা, পানীটো খুলি তোমালোকে টেবুলত পেলাই দিলা সেই এটা ড্ৰপ, তো এটা ড্ৰপ তোমালোকে ওয়াটাৰ ড্ৰপ তোমালোকৰ ষ্টাডি টেবুলত পেলাই দিলা, তোমালোকে তেতিয়া দেখিবা যে পানীৰ যিটো টোপাল ন, সি এটা বস্তুলৈকে এক্সটেণ্ড কৰিছে, কন্ট্ৰেক্ট কৰি পেলাই সি ৰৈ গৈছে, মানে বস্তুটো এনেকুৱা হৈ গৈছে, এনেকৈ গৈ সি এনেকুৱা হৈ এনেকৈ ৰৈ গৈছে। So এটা এৰিয়াত the tendency of a liquid drop to contract and occupy minimum area is due to এই বস্তুটো কিয় হয়, সাৰফেস টেনশনৰ কাৰণে হয়। সেইটোৱে কনচেপ্টটো, সেইটোৱে হয়। ইয়াৰ যিটো কন্ট্ৰেক্টিং এবিলিটি আৰু যিটো মিনিমাম এৰিয়া সি অকুপাই কৰে সেই লিকুইড ড্ৰপটো, সেইটোকে আমি সেইটো এটা মই জাষ্ট কাৰণ ৰিপিটেড থিম কাৰণে মই এটা জাষ্ট এটা ইনফৰমেশ্যন এটা দি থলো, ঠিক আছে। সেইটো হৈছে সাৰফেস টেনশনৰ। নেক্সট, এটা চোৱা, চ' কুৱেশ্যন পেপাৰখনত তোমালোকে লেংথি কুৱেশ্যনবিলাকে বেছি পাবা, চ' বি প্ৰিপেয়াৰ্ড ফৰ ডেট। Which of the following statements are true about SDG? Which of the following statements are true about SDG? Select the correct answers. Correct আমি আনসাৰ উলিয়াব লাগিব। এতিয়া SDG বস্তুটো এটলিষ্ট তোমালোকে বেসিকটো গম পাব লাগিব, কাৰণ সাস্টেইনেবল ডেভেলপমেন্ট গোল ইজ এ ভেৰি ৰিপিটেড থিং। কাৰেণ্টৰ বা হক, এনভাইৰনমেন্ট হক, সেই বস্তুখিনিত আমি সাস্টেইনেবল ডেভেলপমেন্ট গোলছৰ ওপৰত পঢ়িয়ে থাকোঁ, ইয়াত কোনো বেলেগ অপশ্যন নাই। আমি SDG মানে কি এটলিষ্ট আমি সেইটো গম পাব লাগিব, সাস্টেইনেবল ডেভেলপমেন্ট গোল। First statement, SDGs are also known as global goals, were adopted by the UN in 2015, right? ঠিক আছে, ৰবা থাকিব দিয়া ইয়াত। It was a universal call to action to end poverty, positive, protect the planet, positive, ensure that by 2030 all people enjoy peace and prosperity, very positive. 2 correct হ'ব পাৰে। যদি 2030 টো আমি জানিবই লাগিব, কাৰণ 1530 ওপৰতে SDG চলি আছে, কিন্তু সাধাৰণতে আমি ইমান এটা পজিটিভ ষ্টেটমেণ্ট দিছে, বাই 2030 অল পিপল এনজয় পিচ এণ্ড প্ৰস্পেৰিটি, টু এণ্ড পভাৰ্টি, প্ৰটেক্ট দ্য প্লেনেট, সেই গোটেই বস্তু ইট চাউণ্ডছ ভেৰি পজিটিভ। 2 উইল বি কাৰেক্ট। ঠিক আছে, ৰ'বা নেক্সটটো, 17 SDGs are integrated. আমি ইয়াত এইটো তোমালোকে নাভাবিবা যে 17 SDGs are integrated, ইয়াত তোমালোকে এইটো 15 দিব পাৰে নেকি, 10 দিব পাৰে নেকি, কেতিয়াও নাভাবিবা। ইমান বেছি বস্তু কেতিয়াও ভুল নকৰে, ইমান সৰু সৰু বস্তু তেওঁলোকে চেঞ্জ নকৰে। ইয়াত লিখি দিছে, তেওঁলোকে কৈ দিছে যে 17 SDGs are integrated, ঠিকেই আছে, হওক। But they recognize that action in one area will affect outcomes in other, and development must balance social economic development. Very positive. 3 to 100% correct. 2 to ঠিক আছে, 2030 টো অকমান তোমালোকৰ কনফিউজ হ'ব পাৰে, বোলে নাজানিব পাৰা, বাট 3 টো দেখি আৰু ইয়াত বেলেগ একো ৰবই নালাগে। 4th টো চোৱা, SDGs are designed to end poverty, hunger, AIDS and discrimination against women and girls. 4 will be also correct, 3 will be correct, 4 will be correct, 100%. 3 আৰু 4 টো 100% correct. ইয়াত 3 আৰু 4 আমি বিচাৰিম, একেলগে ক'ত আছে, ইয়াত আছে, এইটো আঁতৰাই দিয়া, এইটো আঁতৰাই দিয়া, 3 and 4 আৰু 1 2 3 and 4, that means আমাৰ এতিয়া বস্তুটো থাকিব ইয়াত। কিন্তু মই যেহেতু তোমালোকক কৈছিলো যে ইট ৱাজ এ ইউনিভাৰ্চেল কল, যদি মোক সোধা যে ছাৰ তেতিয়া আমি কি কৰিম, যে ইয়াত 3 4 টো আমি জানো চিয়ৰ, ইয়াত 2 2 টো আমি
অলপ 2030 তেতিয়া মই তোমালোকক কম যিহেতু গোটেই ষ্টেটমেণ্টটো এটা পজিটিভ নোট দিছে বাই 2030 সেইটো হ'ব লাগিব তেতিয়া তোমালোকে ভাবি নাথাকিব জাষ্ট গো ফৰ ইট টু আৰু এনেও ইউনাইটেড নেশ্যনছৰ লগত আমাৰ SDC সাংঘাতিক এটা লিংক হৈ আছে that means SDC adopted by the UN so option will be 1 2 3 so এইটো বস্তু knowledge plus aptitude knowledge and aptitude এই দুইটা বস্তু একেলগে যাব লাগিব ক্লিয়াৰ SDC আমি এটো knowledge টো আমি যাব লাগিব লগতে আমি aptitude টো একেটা বস্তুতে সেম ওয়েত আমি যাব লাগিব okay next post developmental theory নাজানো আমি পঢ়া নাই ইমান বস্তু আমি কেনেকৈ গম পাম core developmental theory core post developmental theory না আমি sociology কিবা পঢ়িছো ঠিক আছে একো আমি গম নাপাওঁ এতিয়া চোৱা আৰ্টুৰো এস্কোবাৰ লাইফত নাম শুনা নাই যদি বেলেগ নাম ইমান এটা টাফ নাম তেওঁলোকে আনি পেলাই দিছে আৰ্টুৰো এস্কোবাৰ is one of the leading post developmental scholars মানে হ'ব পাৰে এইটো নহ'বলৈ আৰু ইয়াত কি কাৰণ আছে আষ্টৰো এস্কোবাৰ নে কোন মানুহ এজন নাম আহিছে আৰু তেওঁ সুধিছে যে one of the leading post developmental scholars ঠিক আছে ৰাখি থোৱা অলপ টাইমৰ কাৰণে post development is an argument for alternative to development pre development development post development জানিবই নালাগে প্ৰি কিবা এটা বৰ্তমান কিবা এটা পোষ্ট কিবা এটা সো অবভিয়াসলি এটো ডেভেলপমেন্টাল থিওৰিটো আৰ্গুৱে হ'ব না যে চেঞ্জেস হ'বলে কি আছে correct alternative to development argument for alternative to development right 2 will be correct যদি 2 to correct হয় ইয়াত গোটেইটা 2 আছে 2 to correct হ'বই মানে okay developing countries should be able to make decision for themselves based on their own choices ঠিকই আছে sovereignty maintain কৰা বেলেগৰ ডমিনিয়ন বা বেলেগৰ ডেভেলপ নেশনছ বিলাকৰ ইনফ্লুয়েন্সত নোযোৱা should have their own decision making choices right very correct 3 to ekdom correct 2 is correct 3 is correct 2 is correct 3 is correct ইয়াত আছে 2 3 2 3 2 3 এটো এলিমিনেট কৰি দিয়া 4 to solve post developmental theory argues that there is no universal mode of development মানে ই কি কৈছে নালাগে আমাক পোষ্ট ডেভেলপমেন্টাল থিওৰি কি কৈছে আমাক দৰকাৰ নাই বাট এটোতো হয় যে দেয়াৰ ইজ নো ইউনিফৰ্ম মোড অফ ডেভেলপমেন্ট তেতিয়াতো সবেই ডেভেলপ হৈ থাকিলেহেঁতেন এতিয়া কিয় ইমান বেছি তোমাৰ ডিসপ্যাৰিটি ডেভেলপমেন্টাল ডিসপ্যাৰিটি বিলাক কিয় বেছি because there is no universal mode of development India is still in the developing stage Japan is highly developed US is highly developed right but here no universal mode of development obviously correct it কোনো বেলেগ নাই 2 is correct 3 is correct 4 is correct 100% 2 is correct 3 is correct 4 is correct এটো হ'ব পাৰে এটোটো নহয় এটো হ'ব পাৰে এতিয়া চোৱা আৰ্টুৰো এস্কোবাৰ is one of the leading ইমান এটা টান না মানি পেলাই দি দিছে আৰু ইয়াত কৈছে one of the leading post developmental scholars so you cannot deny it right যদি তোমালোকে এটো ভুল কৰি আহি পেলাই কোৱা যায় মইতো নাজানোৱে মই কাটি থৈ গুচি আহিলো মই এই মানুহজনৰ নামটো শুনা নাই মই পোষ্ট ডেভেলপমেন্টাল স্কলাৰছৰ ওপৰত পঢ়া নাই তো তেতিয়া মানে সেই ইনষ্টিটিউট অকমান দিবা মানে যেতিয়া দেখিবা যে এজন থিওৰিষ্ট নাম দি দিছে স্কলাৰৰ আৰু দিছে যে পোষ্ট ডেভেলপমেন্টাল স্কলাৰ তোমালোকে যদি বোলে পঢ়িছো মই বোলে ডেভেলপমেন্টাল থিওৰি পঢ়িছো বেলেগ বেলেগ মই থিওৰি পঢ়িছো ডেভেলপমেন্টালৰ তো তাত মই তেওঁৰ নামটো পোৱা নাই তেতিয়ালৈকে ঠিক আছে যদি তোমালোকে ডেভেলপমেন্টাল থিওৰিও পঢ়া নাই তেওঁৰ নামো শুনা নাই তেতিয়াহ'লে তোমালোকে বস্তুটো নাজানা তেতিয়াহ'লে তেওঁলোকে দিয়াৰ ওপৰত আকৌ বস্তুটো কিয় কাটিব লাগে ডোন্ট ডু ডেট so 1 will be correct the option will be 1 2 and so এইবিলাক কিছুমান এপ্ৰোচ okay next এইবিলাক একদম ইজি কোৱেশ্চন the criteria for identifying PVTG particularly vulnerable tribal groups are কি হয় PVTG আমাৰ কেটা আছে 75 PVTG আছে right now in India বৰ্তমান at present এটা PVTG আমাৰ অসমত ডিক্লেয়াৰ কৰিছে নামটো চাবা কি হয় কমেন্টত কবা 1 PVTG declared in Assam ঠিক আছে বাৰু হেখিনি আমি নালাগে এতিয়া ক্ৰাইটেৰিয়া কি হয় particularly vulnerable tribal group what to swap particularly vulnerable tribal group মানে যিবিলাক tribal groups খুব বেছি vulnerable হয় susceptible হয় কিছুমান diseaseৰ কাৰণে developmentor basis everything
So vulnerable tribal group, particularly vulnerable tribal groups. আৰু আমি PVT টো কেতিয়া ডিক্লেয়াৰ কৰিব পাৰো তেতিয়া চাবা pre-agriculture level of technology. That means technologically they are not advanced, right? Pre-agriculture level of technology, correct. Low level of literacy, ঠিক আছে, low level of literacy তেওঁলোকে identify কৰিব পাৰে. Economic backwardness, okay. A declining or stagnant population, very true. কিবা এটা নিগেটিভ লাগিলে নেকি যে এইটো কাৰণে সেইটো নহব তোমালোকে ক'ব পাৰিবা নেকি বোলে আজি ইয়াত দি দিলেহেঁতেন their wealthier in comparison to their ancestors. So they are wealthier in comparison to their ancestors. সিহঁতি wealthier হৈ গ'ল তো সিহঁত PVTG কিয় দিব তেতিয়া তোমালোকে এইটো কাটি দিব পাৰিলা হয় তো ইয়াত দি দিছা যে তেওঁলোক লিটাৰেসি লেভেল তেওঁলোকৰ কমি আছে ইকোনমিক ব্যাকওয়ার্ডনেস কমি আছে স্ট্যাগনেন্ট বা ডিক্লাইনিং পপুলেশন গৈ আছে প্ৰি এগ্ৰিকালচাৰ লেভেল অফ টেকনলজিতে আছে গোটেইকেইটা ইমান কাৰণ ইমান এটা নিগেটিভ এটা বস্তু তেওঁলোকৰ ওপৰত দিছে তো সেইটো বেছি যাবতো PVTG আহিব বেলেগ সেকেন্ডখন নানিবা ইয়াত 1 2 3 and 4 got it next social development index মানে কি social composite index which considers important dimensions of social development not economic development social development socially upliftment of the poor higher education quality health quality infrastructure right accessibility affordable healthcare সেইবিলাক so economic development নহয় আমাক সুধিছে social development ওপৰত এতিয়া চাবা which considers important dimensions of social development index কাৰণে which of the parameters are considered ঠিক আছে এতিয়া মই কলোৱে social health indicators educational attainment social yes 2 will be correct য'ত 2 নাই আঁতৰাই দিয়া demographic parameters obviously correct demographic population and all basis of literacy sex ratio and all so hey bostu demographic parameters correct basic amenities and economic deprivation ঠিক আছে economic deprivation অকমান তোমালোকে economic development এটা link term ৰাখিব পাৰা okay fine 3 to pause কৰি দিয়া ঠিক আছে social deprivation এটো correct হবো so 1 2 and 4 will be correct 1 2 and 4 will be correct 1 will be correct 2 will be correct 4 will be correct বাকিটো বেলেগত নাই that means that will be also correct option B will be the correct answer হেতুটো হবই এটো কোনো demographic parameters লগত তোমালোকে না কৰিব নোৱাৰা 2 to correct হবো 4 to correct হবো 2 and 4 will be correct demographic parameters will be correct 1 2 and 4 will be correct so obviously 3 will be also correct option will be fine next eto static eto economics of eto na lage next which of the following is fiscal instrument এই বস্তুবিলাক বহুত important হয় fiscal policy monetary policy আমি হেনা লাস্ট ক্লাসত আমি এটা পঢ়ি আহিছিলো কি repo rate to monetary policy last আমি যেটো ক্লাসত আমি পঢ়িছিলো এতিয়া চোৱা fiscal instrument কোনখিনি হয় ইয়াত হৈছে not a fiscal instrument okay so fiscal instrument হয় তোমাৰ government associate হৈ থাকে আৰু ইয়াত হৈ থাকে RBI monetary এটা not a fiscal instrument GST to লগত government associate হৈ থাকে income tax ৰ লগত government tax collect কৰে subsidy government provide কৰে GST government finance ministry লগত আৰু cash reserve ratio to RBI লগত associate so not a fiscal instrument will be it কাৰণ এই বস্তুবিলাক মই question টো কাৰণে লৈছো ইনক চাবা fiscal monetary
কাৰণ এইটো ৰেপো ৰেট আমি লাষ্ট টাইম পঢ়ি আহিছিলোঁ লাষ্ট ক্লাছত PYQ হয় which is a monetary policy তো একেধৰণে ফি স্কেল কোনখিনি হয় ইকনমিক ষ্টেটিক বেচিক কুৱেশ্যন জানিব লাগে এইখিনি বস্তু নেক্সট okay according to the Assam State Action Plan on Climate Change Assam State Action Plan on Climate Change fine Assam State Action Plan on Climate Change which of the following temperature and rainfall changes has occurred in Assam during the period so 1951 or 2010 or আমাৰ যেটো climate change এটো ওপৰতে কোৱেশ্চনটো আহিছে এটা আমি ইমান বস্তু তেওঁলোকৰ এটাকো সুধিছে লাষ্ট 50 বছৰ ইমান বস্তু কেনেকৈ গম পাম ইমান বস্তু কিন্তু আমি এটা জেনাৰেল যেহেতু আমি অসমতে আছো অসমতে আমি দেখি আছো সাৰাউণ্ডিংছ এনভাইৰনমেন্ট এণ্ড অল তো আমি কিছুমান বস্তু ষ্টেটমেন্টৰ বেছিছে সেই কোৱেশ্চনটো আমি জানিব পাৰো একদম বেসিক কে ভাইবা annual mean temperature and annual rainfall have both increased annual mean temperature to increase হল এটো বাহিলে কাৰণ আমাৰ টেম্পাৰেচাৰ বাহি গৈ আছে ৰাইট টেম্পাৰেচাৰ বাহিলে ৰেইনফল তো বাহিছে নেকি annual rainfall তো আমাৰ কমিছে না বাহিছে নিজে ভাবাচোন যদি একদম জেনাৰেলি তোমালোকে লাষ্ট 50 বছৰ চোৱা উইথ টাইম আমাৰ কি হৈ আছে নিজে ভাবিবা এবাৰ নেক্সট চোৱা annual mean temperature and annual rainfall have both decreased annual rainfall to বৰ ঠিক আছে annual temperature to কেনেবাকে কমিছে নেকি বাহি গৈ আছে with due to climate change right option B will be incorrect next annual mean temperature has increased okay ঠিক আছে annual rainfall has decreased yes next to no noticeable changes একো changes নকৰে এইটো সুধিছে কি এতিয়া চোৱা এতিয়া annual mean temperature and annual rainfall have both increased annual rainfall to কেতিয়াও বহা নাই কেনেকৈ বাঢ়িছে rainfall to কমি গৈ আছে আমাৰ rainfallৰ যেটো আমাৰ precipitation level temperature rise হৈ আছে global temperature বাঢ়ি গৈ আছে rainfall কমি গৈ আছে short term rainfall হয় but long term যদি আমি চাওঁ rainfall to আমাৰ কমি গৈ আছে হেতু কাৰণে annual rainfall এটা একদম কমন আৰু হেতু বস্তু আমি মানে কোনো পঢ়ি শুনি বা হেতু কথা নাই হেতু কমন আমাৰ লেইমেন যিবিলাক persons তেওঁলোকে গম পাব annual mean temperature has increased annual rainfall has decreased no option C general based কোনো নলেজৰ লগত কথা নাই হেতু এটা সাৰাউণ্ডিং মানে এটা awareness surrounding awareness ওপৰত ডিপেন্ড কৰে next the Gajil committee report and Kasturi Rangan committee report information based হেতু বেছি বেলেগ একো নাই কিন্তু ইয়াত মেইন বস্তুটো হৈছে আমাৰ protection of western ghats protection of western ghats option 3 will be the correct option hetu facts hetu janile janiba na janile কথা নাই এতিয়া চাবা অলপ আগতে আমি পঢ়ি আহিলো যে অকমান আগতে আমি এটা কোৱেশ্চন সেম কোৱেশ্চন সা কিমান ৰিপিট হৈছে বস্তুবিলাক social development index আমি পঢ়ি আহিছো ইয়াত দিছে ইয়াত দিলে কি social progress index একে বস্তু একেটাই বস্তু ইয়াত সব কিমান ৰিপিট হৈছে থিম বিলাক human need ঠিকই হয় which of the following is not a dimension আপন not a dimension basic human need well-being foundation of well-being হয় এটো social progress of লাগিব opportunity to লাগিব basic human need লাগিব per capita income এটো monetary পয়সা কথা আহি গল monetary money per capita income social progress index ৰ লগত কোনো ৰিলেট নহয় হেতু social development নহয় per capita income to individual growth and development but economic growth and development to that per capita income to আহিব আৰু এটো এটা odd one so basic human need foundation of well-being opportunity একি লাগিছে কিন্তু it is odd one so it obviously social progress right next এটো চাবা what are the main objectives of Assam Millets Mission ঠিক আছে main objectives of Assam Millets Mission নেজানো আমি objectives খিনি মানে Assam Millets Mission মানে কি আৰু হেতুটো আমি গম পাইছো ন Assam Millets আমাৰ যেটো কনজাম্পচনৰ ওপৰত ফোকাস কৰিছে কিয় কৰিছে millets টো ওপৰত আমাৰ কিয় আমি millets ৰ মিশনটো কিয় দিছে ফাৰ্স্টলি তো প্ৰথমতে নিউট্ৰিশন কোৱেশ্চন
obviously nutrition raise কৰিব কাৰণে statement 1 will be correct so statement 1 to ইয়াত সবতে আছে right increases farmers income যদি millets mission or objectives to hobo pare farmers income production level tetia bahibo 2 will be correct common statement 1 2 eto kati dia 1 and 2 jor ase tat rakha employment sorry contribute to crop diversification yes monocropping or pora amar multicropping phase ole amar convert koribole goi ase contribute koribo kane so 1 to 3 will be correct fine employment generation hobo pare কিন্তু so employment generation to main objective at eta karone nohobo pare employment generation to কাৰণ employment generation to ইয়াত যেটো আমাৰ millets to no millets to যেটো হয় হেতু আমাৰ completely agree মানে হে farmers ৰ কথা যেটো কৈছে farmers income to আমাৰ আৰু যদি আমি employment ৰ কথা কওঁ employment to not only in agree right to service লৈ আমি যাব পাৰো আমি gig economy লৈ যাব পাৰো আমি manufacturing লৈ যাব পাৰো to employment generation to a wide spectrum so yet eta confusion thakibo pare je 1 2 3 আৰু 1 2 3 4 কিন্তু ইয়াত বস্তুটো কি হৈছে ইয়াত দুইটাই হ'ব পাৰে যদি আমি অকমান বস্তুটো চাও employment generation maybe it may be the objective যদি আমি অকল farmers ৰ কথাটো কওঁ right কি already farmers income ৰ কথাটো আমাৰ কোৱা আছে তো It actually অলপ এটা contradict হেতু যেটো APSC দিছিলে to 1 to 3 দিছিলে কিন্তু যদি এটো actually বহুতে মানে কমপ্লেইন কৰিছিলে to 1 to 3 and 4 will be the correct option okay তো গুটেই কিটা হ'ব পাৰে ইয়াত Which of the following statements regarding Ahom Mughal conflict during 1639 are false false ঠিক আছে এতিয়া চাবা Ahom king which of the following are regarding যেটো Ahom Mughal যেটো conflict হৈছিলে হেতু টাইমত Ahom kings came to be regarded as the Raja of Assam ঠিক আছে অসমৰ ৰজা ক'ব পাৰে ন অসমৰ প্ৰথম ৰজা কোন আছিল অসমৰ লাষ্টৰ ৰজা কোন আছিল তো অসম ৰজাই হ'ব পাৰে ন তো Raja of Assam কি আছে ইনকাৰেক্ট হ'ব obviously correct আৰু Ahom Mughal conflictor টাইমত তো তেওঁলোকে obviously নিজকে ৰিগাৰ্ড কৰিব Raja of Assam বুলি right positive The defeat of the Mughals had been dramatically described in Baharistani Ghaibi. শুনাই নাই কিন্তু এই বস্তু এখন যে আছে কিবা নভেলে হওক বা অটোগ্ৰাফি কি হয় এটো আমিও নাজানো তো থাকিব পাৰে তাত নাথাকিব পাৰে বুলি তোমালোকে পঢ়িছা নেকি এখন ৰাইট নাই পঢ়া না তো ডিফিট অফ দ্য Mughals ইয়াত হ'ব পাৰে পজিটিভ মানে এটো ঠিকই আছে জেনুইন লাগিছে স্টেটমেন্ট 1 and 2 হেবিলাক এপ্ৰোচ হয় একচুয়ালি তুমি এনেকে ডাইৰেক্টলি এটো কাটি দিব নোৱাৰা যে এটো তাত নাছিলে তোমাক আমি যদি এটো কওঁ যে ডেসক্ৰাইবড ইন দ্যাট পাৰ্টিকুলাৰ বা দৰং ৰাজবংশাৱলীত আমাৰ কোচ নৰনাৰায়ণৰ যিখন যুদ্ধ আছিলে তো সেইখনৰ ওপৰত আমাৰ কোচ বা কোচ কিংডমৰ ওপৰত দৰং ৰাজবংশাৱলীত গোটেই বস্তুখিনি লিখা আছিলে থাকিব পাৰে ঠিক আছে তো 2 will be the correct A Borfukan was appointed with headquarters at Kajali A Borfukan was appointed with headquarters at Kajali ঠিক আছে হ'ব পাৰে Kajali এটা জাগাৰ নাম তাত হেডকোৱাৰ্টাৰ আছিলে আমি দেখা নাই ঠিকই লাগিছে general statement The main grounds for the conflict were in boundary disputes কাৰণে হ'ব পাৰে বা commercial relations ঠিকই আছে সেইখিনি কাৰণেতো এটা কাজিয়া হৈ আছে না boundary dispute বা commercial relations আহোম মুঘল তো বেলেগ কি আছে গোটেই কিটা কাৰেক্ট হয় all the statements are correct simple ইমান বেছি কমপ্লিকেটেড নহয় নরমাল হয় হেতু আমি জানিয়ে থাকো boundary dispute কাৰণে বা commercial relations কাৰণে আহোম মুঘলৰ মাজত এটা conflict চলিছিল তো 4 will be correct Borfukan was appointed 3 ঠিকই আছে correct হয় তো গুটেই কিটা 1 2 3 4 will be correct right আৰু যদি এনেকেও চোৱা যে 2 and 3 টো যদি ইয়া 2 and 3 only দিছে তো 1 2 টো correct হয় ন তো এটো অতৰাই দিয়া 1 টো correct হয় এটো অতৰাই দিয়া so 1 and 4 থাকিব d থাকিব so 2 টো তোমালোকে এলিমিনেট কৰিব নোৱাৰা তো obviously d এনেকেও তোমালোকে চাব পাৰা কিছুমান way of solving got it next Which of the following statements regarding Buddhism in Assam are true? Buddhism in Assam. Okay? Buddhism existed in Assam before the visit of Huan Sang. Huan Sang jetiai nahok kiyo Assamole. Kintu
হিউৱেন চেং অহাৰ আগত বুদ্ধিজিম থাকিব পাৰে অসমত, নাথাকিব বুলি চিয়ৰকৈ ক'ব পাৰিবা নেকি তোমালোকে? হিউৱেন চেং আহিছিলে কেতিয়া? আমাৰ হেৰি টাইমত, আমাৰ বৰ্মন ডাইনেষ্টিৰ টাইমত, সমুদ্ৰ বৰ্মন, হয়নে? তো তাৰ আগত কি হেৰি নাছিলে নেকি? বুদ্ধিজিম নাছিলে নেকি? অবভিয়াছলি এইটো ভুল। আচ্ছা, ইয়েছ, কাৰেক্ট হয়। বিফৰ দ্য ভিজিট অফ হিউৱেন চেং, ঠিক আছে, নাজানিব পাৰে হিউৱেন চেং কেতিয়া আহিছে তোমালোকে, কিন্তু এটা বস্তু জানো, হিউৱেন চেং আহিছে, তাৰ আগত বুদ্ধিজিম থাকিব পাৰে অসমত, কিয় নাথাকিব? সিন্স ইটছ অৰিজিন, বুদ্ধিজিমটো হিউৱেন চেঙতো বুদ্ধিজিমৰ পিছত আহিছে আৰু য'তে নাযাওক, সেইটো অসম নালাগে, বেলেগ ষ্টেট যিয়ে নিদিয়াকে, সেইটো হয়েই। ধিতিকা কোন নাজানো, বিকাম ৰেছপনচিবল ফৰ দ্য স্প্ৰেড অফ বুদ্ধিজিম ইন আছাম। ধিতিকা এটা নাম দিছে, ৰেছপনচিবল হ'ব পাৰে বুদ্ধিজিমৰ কাৰণে অসমত। এজন পাৰ্চনৰ নাম ৰেণ্ডমলি কিয় দিছে এনেই? অবভিয়াছলি এনেকৈ কোৱা নাই ধিতিকা ইজ ছামথিং এলছ, হি ইজ ডুইং ছামথিং ডেট পাৰ্টিকুলাৰলি একো কোৱা নাই, এটা জেনেৰেল ষ্টেটমেণ্ট, জেনেৰেল এটা বেচিছত ধিতিকা বিকেম ৰেছপনচিবল ফৰ দ্য স্প্ৰেড অফ বুদ্ধিজিম। অ'কে, আজভাভাৱা প্ৰিষ্ট মহায়ানা কাল্ট ইন আছাম। এইটো হয়তো ইয়াত এটা তোমালোকে ৰাখিব পাৰে, এইটো হিনায়নাও হ'ব পাৰে, মহায়ানাও হ'ব পাৰে, ৰাইট? সেইটোত এটা অকণমান কনফিউজ হ'ব পাৰা, 3টো ৰাখি থোৱা হয়। 1টো জানো আমি, 2টো জানো। 1 and 2 চোৱা, 1 and 2 ক'ত? 1 and 2টো হ'বই লাগিব, ৰাইট? 1 and 2টো হ'বই লাগিব। 1 and 2টো ক'তোৱে নাই, ইয়াত নাই, ইয়াত নাই। তো 1, 2, 3 and 4. According to tradition, the oldest shrine at Hazo was a great Saitya Vihara, সেইবিলাক যিবিলাক আছিলে ন, তো সেইখিনিৰ ওপৰত অলপ চাবা। আৰু এইটো নৰ্মেল ষ্টেটমেণ্ট, according to tradition, the oldest shrine at Hazo was a great Saitya. 1 to sure, 2 to sure, 1 or 2 ইয়াত একেলগে ক'তো নাই, so 1, 2, 3, 4 will be a okay. Next, assertion reasoning. Purnananda Buddhagohai created a standing army. Purnananda Buddhagohai created a standing army. Purnananda Buddhagohai PM আছিলে অসমত, এডমিনিষ্ট্ৰেটৰ আছিলে আমাৰ এইটো টাইমত ন, পূৰ্ণানন্দ বুঢ়াগোহাঁই। সেইটো কাৰণে পূৰ্ণানন্দটো তোমাৰ যিটো তাৰপিছতো আমাৰ বাৰ্মিছৰ যিটো ইনভেশ্যন, চৰি আমাৰ বাৰ্মিছবিলাকৰ যিটো ইনভেশ্যন হৈছিলে ন, ৰাইট? পূৰ্ণানন্দ বুঢ়াগোহাঁই সেইডোখৰতে এটা আমাৰ কনফ্লিক্ট হৈছিলে, তেওঁ এটা ষ্টেণ্ডিং আৰ্মি ক্ৰিয়েট কৰিছিলে, আৰু তেওঁ সেইটো কাৰণেতো জনা যায় ন, পূৰ্ণানন্দ আৰ্মি ক্ৰিয়েটেড ষ্টেণ্ডিং আৰ্মি। বদন বৰফুকনৰ লগত যিটো কনফ্লিক্ট হৈছিলে পূৰ্ণানন্দ বুঢ়াগোহাঁই, তো তাৰ বেচিছতে তেওঁ এটা ষ্টেণ্ডিং আৰ্মি ক্ৰিয়েট কৰিছিল। অ'কে, আমি সেইটো নাজানিব পাৰোঁ, তো মই এটা নলেজ বেছত কৈছোঁ, কিন্তু ঠিক আছে, পূৰ্ণানন্দ বুঢ়াগোহাঁই ক্ৰিয়েটেড এ ষ্টেণ্ডিং আৰ্মি। The king was plotting to kill the Buddhagohai. The king was plotting to kill the Buddhagohai. So, এই দুইটা ষ্টেটমেণ্ট কানেক্ট লাগিছে, এটা ষ্টেণ্ডিং আৰ্মি ক্ৰিয়েট কৰিছে, আৰু সেই ষ্টেণ্ডিং আৰ্মিটো টু কিল দ্য বুঢ়াগোহাঁইৰ কাৰণে তেওঁ সেইটো এটা প্লট কৰিছে। গতিকে এটা জেনেৰেল ষ্টেটমেণ্ট ইয়াত দিছে যে A and R are correct, A and R are correct, A is correct, A is to correct হয়, A is not correct, no, A টো নহয়, A is correct but B is wrong, সেইটো হ'ব নোৱাৰে, কাৰণ সেইটো কাৰণেতো এটা প্লটিং ষ্টেণ্ডিং আৰ্মি কিয় ক্ৰিয়েট কৰিছে? অবভিয়াছলি এটা কিল কৰিবলৈ কাৰোবাক সেইটো টাইমত বুঢ়াগোহাঁই, তো চেঞ্জ কৰে, তাৰ নিচিনা কেৰেক্টাৰ। নলেজ বা অলপ যদি হিষ্ট্ৰীটো খুব বেছি ভালকৈ পঢ়িছে, যিহেতু এইটো কুৱেশ্যন জানিবা, এইটো কোনো কথা নাই, কিন্তু কোনোবাই যদি ইমান বেছি ইনডেপলি ইমান যোৱা নাই বা বস্তুখিনি পাহৰি যোৱা গৈছে, তেতিয়াও এটা মানে এটা লিংক হয়, এটা লিংক কৰি দিছে, ইণ্টাৰলিংক কৰি দিছে, জাষ্ট বিকজ অফ দিছ দ্য কিং ৱাজ প্লটিং টু কিল দ্য বুঢ়াগোহাঁই। ঠিক আছে, নেক্সট। এতিয়া চাবা, which of the following statements regarding first Assamese film Joymoti are false? Assamese film Joymoti are false. Statement is false. Which of the following statements are false? Okay. So ইয়াত false দিছে, আকৌ ইয়াত দিছে যে select the correct answers, মানে false statementor correct answers to কেলে confuse নহবা। ইয়াত দিছে false, এইটো false statement উলিয়াব কৈছে, আৰু সেই false কোনকেইটা correct, মানে কোনকেইটা false statement correct হয় সেইটো সুধিছে। Which of the following statements regarding first Assamese film Joymoti are false? Okay. The film was produced by Chitralekha Moviton. যদি পঢ়িছা সেই বস্তুটো জানিবা, আৰু যদি নাই পঢ়া, okay, fine, ৰাখি থোৱা সেইটো। The film was based on a drama by Padmanath Gohai Borua. যদি পঢ়িছা আকৌ পাৰিবা, যদি নোৱাৰা ঠিক আছে। The artists were drawn, এতিয়া চাবা 1 আৰু 2টো মই মানি লৈছোঁ, তোমালোকৰ নাজানিব পাৰা। The artists were drawn from respectable families. So what do you mean by respectable families? APSC has a respectable family. So what does the term respectable family mean?
কি হয় ৰেসপেক্টেবল ফ্যামিলি মানে ৰেসপেক্টেবল ফ্যামিলি হেতু হ'ব পাৰে খুব they could have a very high status and privileges হেতু এটা ৰেসপেক্টেবল ফ্যামিলি হ'ব পাৰে খুব দুখীয়া মানুহ হ'ব পাৰে বা তেওঁলোকৰ যিখিনি সোসাইটিত যিবিলাক ৰেসপেক্ট বা তেওঁলোকৰ এটা নাম থকা ন ভাল হয় মানুহখিনি সেইখিনি ৰেসপেক্ট হ'ব পাৰে but respectable families in terms of money in terms of fame হেতু ৰেসপেক্টেবল হ'ব পাৰে so respectable family টো ধনীও হ'ব পাৰে respectable family খিনি দুখীয়াও হ'ব পাৰে respectable family খিনি খুব বেছি পইচাও থাকিব পাৰে respectable family খুব পইচা নাথাকিব পাৰে that means respectable families বুলি আমি যদি এটা কওঁ ভাল family good family এটা যদি আমি normally ক'ব পাৰোঁ তো the artists were drawn from respectable families fine ঠিকে আছে তো এইটো ভুল কথা respectable families তো ধেৰ হ'ব পাৰে ন বেলেগ বেলেগ families তো fine were drawn from respectable families correct statement 3 টো যদি correct হয় আমাক সুধিছে wrong statement 3 টো কাটি দিয়া এটো নহয় 3 will be correct the film was the first Indian film to delve into realism হ'ব পাৰে কাৰণ first Indian film to delve into realism first Indian film to delve into realism 4 right first Indian film বুলি যেটা দি দিছে আমাৰ যেটো হৰিচন্দ্ৰ right ৰাজা হৰিচন্দ্ৰটো আমাৰ ফাৰ্ষ্ট ফিল্ম আছিলে দাদা ফালকে থৈ দি হেতু লৈছিলে ন কিন্তু আমাৰ আসামিজ ফিল্ম জয়মতী ইন্ট্ৰোডিউস কৰিছে around in the year 1935 তো খুব দেৰিকে আহিছে তো গতি এইটো বেচিছত হয়তো তোমালোকে 4 to correct ভাবিব পাৰা 4 to correct sorry 4 to incorrect ভাবিব পাৰা কিন্তু যদি ঠিক আছে কোৱেশ্চনটো হ'ব পাৰে হা the film was first Indian film to delve into realism first Indian film দিছে first Indian film to অকমান এটা কনফিউজন ক্ৰিয়েট হ'ব পাৰে তো তোমালোকে হয়তো হেতু 4 to correct incorrect দি দিব পাৰে কিন্তু এটা চাবা 1 to correct হয় sorry 4 to artist অটো 3 to correct হয় তো 3 to আমি কাটি দিলো the film was produced by চিত্ৰলেখা মোহিতন এটো অলপ ফ্যাক্ট হয় আৰু এটো কারেক্ট হয় 1 is a correct অকমান কোৱেশ্চনটো ক্ৰিটিক্যাল হয় যদি পঢ়া নাই হা যদি পঢ়ি যায় তো এনে বস্তুটো কমন কোৱেশ্চন আমি আসামিজ ফিল্ম জয়মতীৰ ওপৰত আমি ইমান বস্তু পাই থাকো ফাৰ্ষ্ট আসামিজ ফিল্মটো অলপটো আমি পঢ়িম ন জয়মতীৰ ওপৰত কি হয় কি নছিলে কোনে কাস্টিং কৰিছিলে তো কোনখন ড্ৰামাৰ বেচিছত একচুয়ালি এটো পদ্মনাথ গোহাঁই বৰুৱা নহয় লক্ষ্মীনাথ বেজবৰুৱা হয় এই বস্তুটো অকমান ফ্যাক্টুৱেল হয় আৰু যদি ফ্যাক্টুৱেল নহয় তেতিয়াহলে তোমালোকে অলপ হয়তো ভুল কৰিব পাৰা কাৰণ এই স্টেটমেন্ট 4 টোৱে অলপ এটা কনফিউজিং স্টেটমেন্ট দি দিছে গতিকে আমি হয়তো বেছিলে ডাইৰেক্টলি 2 and 4 টো আমি গুছি যাবগে পাৰো গতি 2 টো হয় 2 টো হয় তো এইটো কাটি দিয়াৰ লগে লগে 2 টো ইয়াতো আছে তো 2 টো দ্যাট মিন্স ভুল হয় তো 2 টো আমি গম পালো আমি এটা কনফিউজনত থাকিলো 1 and 4 ৰাইট তো আমি 4 টো যদি ভাবো 2 and 4 টো আমি গুছি যাব পাৰো একো নহয় যদি এটা স্টেটমেন্টটো ভুল হয় একো কথা নাই তা এনে আনসাৰটো ইয়াৰ 2 হয় কিন্তু মই এপ্ৰোচটো কৈছো ইয়াৰ হেতু অকমান ফ্যাক্টসও লাগিব অকমান নলেজ লাগিব আৰু এপ্ৰোচটোৱে হয়তো এটা দুটা স্টেটমেন্টত তোমালোকক কাটিব পাৰে এটা স্টেটমেন্টত অকমান লটকাই দিবগে পাৰে ফাৰ্ষ্ট থিং আৰু এটো ইনফ্যাক্ট তোমালোকে যদি পঢ়াও ন অলপ যদি জয়মতীৰ ওপৰত পঢ়াও হয়তো নাপাবও পাৰা যে ইট ওয়াজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ফিল্ম টু ডেলভ ইনটু ৰিয়েলিজম আনটিল এণ্ড আনলেছ এই কুৱেশ্যনটো অহাৰ পিছত যদি কোনোবাই পঢ়িছে তেতিয়াহ'লে বা আপডেট কৰিছে বুক তেতিয়া পাবা কিন্তু তাৰ আগত কথা কৈছে একো কথা নাই যদি সেইটো ভুলো হয় ইয়াত একো কথা নাই কুৱেশ্যন নম্বৰ 29 ঠিক আছে okay Saraidev Moidam which are considered the following statements correct statement ঠিক আছে these are mounds containing the remains of the royalty of the Burman dynasty হেতুটো আৰু সবে জানিবা Saraidev Moidam কি আহোম ডাইনেষ্টি তো এটো obviously ভুল এটো Burman dynasty নাছিলে হেতু সবে জানিবা ইয়াতে একো কথা নাই 1 to অতৰাই দিয়া 1 to অতৰাই দিয়া 1 to অতৰাই দিয়া they are located along the foothills of Patkairans will be the correct so option to correct এটো is now a UNESCO আজিটো UNESCO World Heritage Site হয় কিন্তু পেপাৰখন যেতিয়া চেক কৰিছিল ন তেতিয়া হেতু UNESCO World Heritage Site নাছিল গতিকে এটো কনফিউজ নহবা so এনে যদি চাও 2 will be correct present data 3 will be also correct the first king was buried after death হয় গদাধৰ সিংহ নহয় বা এইবিলাক জানিবই নালাগে 1 to কাটি দিলে তোমালোকৰ অপচন ওলাই যাব easy question very easy question with reference to archaeological survey of India, the prime concern, here tomar hudise correct statement, right? Correct statement. The prime concern of ASI is the maintenance of ancient monuments and archaeological sites and remains of national importance.
The prime concern of ASI is the maintenance of ancient monuments and archaeological sites and remains of national importance. ঠিকে আছে, ancient monuments ৰ কাৰণে concern কৰে, archaeological sites and remains of national importance ৰ কাৰণে concern কৰে. Okay, fine, one is very correct. One to quote নাই, ইয়াত নাই, আঁতৰাই দিয়া. One to 100% correct. It does not regulate the Antiquities and Art Treasures Act 1972. এইটো Art Treasures Act, তাত দিছে আৰ্কিঅলজিকেল সাৰ্ভে তোমাৰ এটা হিষ্টৰিকেল মনুমেণ্টছখিনি প্ৰিজাৰ্ভ কৰে আৰু এণ্টিকিটিজ বা যিখিনি আমাৰ আগৰ দিনীয়া যিখিনি তোমাৰ মনুমেণ্টছ বা ট্ৰেজাৰ্ছ এক্ট হয় ন, সেইখিনিৰ ওপৰত কিয় তেওঁলোকে ৰেগুলেট নকৰিব? এইটো এটা 2 will be 100% ইনকাৰেক্ট. এইটো মানে দেখিলেই লাগে ন, সেইটো তুমি জানিবই নালাগে. ইট ডাজ নট ৰেগুলেট, এইটো কিয় কেনেকৈ হ'ব? ট্ৰেজাৰ্ছ এক্টখিনি তেওঁলোকে কিয় ৰেগুলেট নকৰিব? অবভিয়াছলি ৰেগুলেট কৰিব. 2 ইজ ইনকাৰেক্ট. 2টো কাটি দিয়া. অ'কে, এতিয়া 3. Alexander Cunningham was appointed as the first Director General of ASI. So, এইটো এটা কিবা ক'বাৰ নাম এটা নহয়, আমি শুনি থাকোঁ. Alexander Cunningham ৰ নাম শুনি থাকোঁ. Appointed আমি এইটো নেজানো একচুৱেলি. 3টো চিয়ৰ নহয়. নেক্সট চাম. ASI is attached to the Ministry of Education. আৰে ASI লগত Ministry of Education ক'ৰ পৰা আহিব? এইটো ডাইৰেক্ট ওলাই আছে, ৰাইট? 4 will be incorrect. 4 will be যদি ইনকাৰেক্ট হয়, অ'কে, 4টো ইনকাৰেক্ট হয়েই. আমি 3টো গম নাপাওঁ এতিয়ালৈকে, ৰাইট? 3টো আমি এতিয়ালৈকে গম নাপাওঁ. তো অপশ্যনটোত আমি 1 আৰু 1 and 3 অনলি থাকিব লাগিব. 1 to কাৰেক্ট হয়, 2 is wrong, 4 is wrong, 2 and 4 is wrong, 2 and 4 is wrong. So that means 1 and 3. 1 to কাৰেক্ট হয়. এতিয়া আমি এৰ সৈতে আমাৰ এটা 50-50 এপ্ৰ'চ হ'ব. Alexander Cunningham was appointed as the first Director General of ASI. যদি কোনোবাই সেইটো জানা, তাৰ কাৰণে সেইটো কাৰেক্ট হয়. একচুৱেলি এইটো কাৰেক্ট ষ্টেটমেণ্টটো কাৰেক্ট হয়. কিন্তু যদি কোনোবাইও নাজানা, যদি ভাবা যে সেইজন নহয়, বেলেগ কোনোবাই আছিলে, মই 3টো কাটি পেলাই 1 and দিওঁ, মানে কোনো প্ৰব্লেম নাই, তাত কথা নাই. সেইটো বস্তুত মানে ইউ হেভ নো কণ্ট্ৰল, অভাৰ ইট. যদি আনটিল এণ্ড আনলেছ ইউ হেভ এ ভেৰি ইনডেপথ নলেজ অন দ্য ASI, আৰু যিটো পচিবল নহয় ইমান বস্তু জনাটো, আৰু ইমান তাকো ইণ্ডিয়াৰ, অসমৰো কিবা এটা হোৱা হ'লেও বেলেগ আছে তেতিয়াও. গতিকে কোনো কণ্ট্ৰল নাই, ফাইন. ত' আনচাৰ উইল বি 1 and 3 হ'ব পাৰে এই দুটাৰ ভিতৰত. কিন্তু আমি এই দুটালৈকে আমি আহিব পাৰিম, সেইটো মই তোমালোকক বুজাইছোঁ যে 1 অনলি A আৰু B অপশ্যনলৈকে আমি আহিব পাৰিম by eliminating C and D. Got it? Next. Khajuraho group of monuments. Khajuraho group of monuments. আমি এইবিলাক World Heritage Sites এটা important monument হয়. Khajuraho group of monuments. Khajurahoটো ক'ত আছে? আমি যদি এই বস্তুটো জানো, ইয়াত দুটা বস্তু আছে. খাজুৰাহোটো ক'ত আছে? খাজুৰাহো গ্ৰুপ অফ মনুমেণ্টছ যদি কোনোবাই জানে, আৰু জানিব লাগে, কাৰণ এইটো খুব নিউজত আহি থাকে বা আমি এইটো হিষ্ট্ৰী পঢ়োঁতে আমি গম পাব লাগে. খাজুৰাহোটো একচুৱেলি আমাৰ মধ্যপ্ৰদেশত আছে. এইটো ফেক্ট বেছ, আৰু এইটো অলপ ইজি বুলিয়ে ক'ম মই, কাৰণ এই মনুমেণ্টছখিনি ক'ত আছে সেইটো আৰু জানিব লাগিব অলপ মানে ন. দ্য টেম্পলছ এট খাজুৰাহো ৱেৰ বিল্ট ডিউৰিং দ্য চান্দেলা ডাইনেষ্টি. নাজানো, ঠিক আছে. The temples at Khajuraho are associated with Hinduism and Jainism. হ'ব পাৰে associated with Hinduism, Jainism বা Buddhism কিবা কিবি হ'ব পাৰে. তেওঁলোকে কোৱা নাই ন associated with only Hinduism and Jainism বুলিতো কোৱা নাই ন, বেলেগো আছে, কিন্তু এই দুটা ৰিলিজনকো তেওঁলোকে কৈছে. ঠিকেই আছে. ইমান এটা ফেমাছ মনুমেণ্টছটো মানে তোমাৰ সেকুলাৰ কেৰেক্টাৰ এটা তেওঁলোকে মেইনটেইন কৰিব পাৰে, ৰাইট? চ' 2 will be correct. The temples were built in Dravidian style architecture. এতিয়া চাবা হা. They are situated in Satarpur district of Maharashtra. এটা আছে Maharashtra, এটা আছে Dravidian. That means যদি মহাৰাষ্ট্ৰত আছে তেতিয়াহ'লে সি দ্ৰাবিডিয়ান আৰ্কিটেক্সাৰটো হয়. কথাটো বুজিলানে? যদি ষ্টেটমেণ্টটো বাদ দিয়া, এতিয়া ক'ত খাজুৰাহৰ কথা সুধিছে আমি এইটো নাচাওঁ, আমি এইটো চাওঁ they were built in Dravidian style architecture. যদি তেওঁলোকে দ্ৰাবিডিয়ান, নাগাৰাটো নৰ্থ নহয় জানো? নাগাৰাটো এইটোতো আমি জানো ন, নাগাৰা ইজ নৰ্থ, দ্ৰাবিডিয়ান ইজ চাউথ. এইটো একদম কমন বস্তু, খাজুৰাহৰ কথা জানিব নালাগে বাৰু, ঠিক আছে? নাগাৰা ইজ নৰ্থ, দ্ৰাবিডিয়ান ইজ চাউথ. এতিয়া মহাৰাষ্ট্ৰখন আছে তোমাৰ চাউথত থাকিলে দ্ৰাবিডিয়ান ষ্টাইল আৰ্কিটেক্সাৰটো হ'বই লাগিব, তাততো নাগাৰা নহ'ব, ৰাইট? 3 and 4টো একেলগে কাৰেক্ট হ'ব লাগিব. 3 and 4 ইয়াত একেলগে কাৰেক্ট আছে নেকি? নাই চোৱা. That means either 3 or 4 will be correct. কেছটো বুজিলানে? হয় 3
নহয় 4 হয় 3 নহয় 4 that means either 3 or 4 এইটো কাটি দিয়া either 3 or 4 কি মহাৰাষ্ট্ৰত থাকিব পাৰে তেতিয়া দ্ৰাবিডিয়ান নহয় দ্ৰাবিডিয়ান হ'ব আৰু দ্ৰাবিডিয়ান যদি হয় তেতিয়াহ'লে মহাৰাষ্ট্ৰত অকে যদি দ্ৰাবিডিয়ান নহয় তেতিয়াহ'লে মহাৰাষ্ট্ৰটো নহ'ব এতিয়া চোৱা 3 বা 4 সেই দুটাৰ ভিতৰত এটা হ'ব লাগিব হয়নে নেক্সটটো দিছে আমি যেটো কৈছিলো ৰবা হা স্টেটমেন্টটো কি দিছে কাৰেক্ট স্টেটমেন্ট দিছে ৰাইট কাৰেক্ট স্টেটমেন্ট দিছে 1 2 and 1 2 and 3 ঠিক আছে চোৱা এতিয়া ছতৰপুৰ ডিস্ট্ৰিক্ট অফ মহাৰাষ্ট্ৰ প্ৰথমত দিছে খাজুৰাহো মহাৰাষ্ট্ৰত আছে যদি মহাৰাষ্ট্ৰত থাকে সি দ্ৰাবিডিয়ান হ'ব লাগিব দ্যাট মিন্স 3 and 4 একেলগ হ'ব লাগিব ইয়াত 3 and 4 একেলগ নাই গতিকে ইয়াত এটাটো ভুল হয় either 3 or 4 will be wrong either 3 and 4 will be wrong ঠিক আছে এতিয়া the temples were built in the Dravidian 3 বা 4 এটা 1 2 3 হ'ব 1 and 4 1 and 4 টো চাম আমি the temples at Khajuraho were built during the Sandela dynasty হ'ব পাৰে the temples at Khajuraho are associated with মানে এই statement 2 will be very correct মই হেতু কৈছো যে statement 2 will be very correct statement 2 will be very correct statement 2 will be very correct okay এতিয়া আমি statement 2 টো যদি হয় তেতিয়া হলে statement 2 টো যদি হয় তেতিয়া হলে আমি d টো কাটি দিব লাগিব d will be wrong d will be wrong d will be wrong okay d যেতিয়া wrong হ'ব that means মহাৰাষ্ট্ৰত নহয় সি যদি মহাৰাষ্ট্ৰত নহয় the temples were built in the Dravidian style of architecture যদি সি মহাৰাষ্ট্ৰত নহয় তেতিয়া হলে সি দ্ৰাবিডিয়ান হ'ব নোৱাৰিব সি নৰ্দাৰ্ণ ফালে থাকিব পাৰে ৰাইট অকমান কমপ্লিকেটেড স্টেটমেন্ট অকমান অলপ বেছি লজিক লগাব লাগিব ইয়াত আমি 2 টো কাৰেক্ট দিলো গতিকে আমাৰ অপচনটো b আৰু c মাজত থাকিব b আৰু c মাজত যদি থাকে 1 will be correct 2 will be correct right এটা 3 2 the temples were built in the Dravidian style of architecture হেতুত অকমান যদি তোমালোকৰ ইনস্টিংক্টেড হয় কি নাগাৰা হয় Nagara style of architecture so the option will be 1 and 2 so eto অকমান critical হয় so first আমি জানিব লাগিব যে statement 2 will be correct so statement 2 will be correct যেতিয়া হ'ব এটোটা কাটি দিবা 1 and 2 1 2 3 থাকিব তো মই যেটো কলো যে এই দুইটা স্টেটমেন্ট একেলগনে থাকিব পাৰিলে হয় 3 4 কিন্তু ইয়াত নাই তো ঠিক আছে ইয়াৰ ভিতৰত এটাই কাৰেক্ট হ'ব তো ইয়াৰ যেটো কাৰেক্ট হ'ব সৰি এটা হৈছে মহাৰাষ্ট্ৰ এটা দ্ৰাবিডিয়ান যেটা মহাৰাষ্ট্ৰ নহয় সেটা দ্ৰাবিডিয়ানো নহয় মানে হেতু বেছিকৈ অকমান ক্ৰিটিক্যাল হা honestly ক'ব গ'লে অলপ ক্ৰিটিক্যাল হয় মধ্য প্ৰদেশ তো মহাৰাষ্ট্ৰ কেনে হা খাজুৰাহো তো মধ্য প্ৰদেশ হয় এটোৱে কৈছো যে অপচন 4 will be wrong 1 and 2 will be the option right যদি তোমালোকে খাজুৰাহো তো মধ্য প্ৰদেশটো জানা তেতিয়াহলে তো 4 টো ডাইৰেক্ট এলিমিনেট কৰি দিব পাৰা তেতিয়া কোনো কথা নাই গম পালানে আৰু yes Jokighopa also has a secularism Hinduism Jainism and Buddhism yes very good okay so it's a very tricky yes Rekha Datta it's a very tricky question like jodi tumalke jana je Khajuraho lies in Madhya Pradesh then option 4 to tumalke eliminate koribo para etu option 2 will be the correct option option 2 to tumalok jabo para 2 to goi pelai tumalke mane alop confusion jaba je 1 2 ne 1 2 and 3 so jehetu Maharashtra na hoy tete hale Dravidian to tumalke kati 1 and 2 le ahibo para so it's a very tricky question hoy but you can go and you can have in the last two options like 2 and 3 sorry B and C okay so between B and C one of them will be correct আকৌ কৈছো যদি খাজুৰাহো তোমালোকে মধ্য প্ৰদেশত আছে বুলি জানা তেতিয়া হলে এটো কাটি দিব পাৰা দ্ৰাবিডিয়ান তো কাটি দিব পাৰা তেতিয়া তো 1 and 2 নলেজ তো যদি আছে খাজুৰাহৰ ওপৰত জানিবই লাগে মধ্য প্ৰদেশত আছে বুলি হেতু অলপ বেসিক বস্তু হয় কিন্তু কনসিডাৰ কৰিছো যেহেতু মই এপ্ৰোচ শিকাই আছো ন কনসিডাৰ কৰিছো তোমালোকে নাজানা তাৰ পিছত কি হ'ব পাৰে মই হেতু বুজাই আছো fine any doubt okay next which of the following group contains only non-biodegradable materials biodegradable mane biodegradable hetu to jani besi hobo jikhini Assamese medium student telokor kane Assamese to diu dibo so biologically eti degrade hoy na jay hetu mati logot mili na jay mane
সেটো নন বায়োডিগ্ৰেডেবল মেটেৰিয়েল ফাইন এতিয়া ঠিক আছে which of the following group contains only non biodegradable those are non biodegradable right non biodegradable কোনখিনি হ'ব wood to non biodegradable হয় তো obviously biodegradable হয় 1 to 2 নহয় plastic yes DDT yes backlight obviously yes 2 right wood to jot asa kati dia eto biodegradable hoy right dried leaves or pora jikhini biodegradable hoy plates made from dried leaves eto no hoy so option 2 will be very easy question eto kono science arts or logot kotha nai very easy biodegradable jot ami wood ase wood to kati dia jot dried leaves ase dried leaves to kati dia so we will reach to the answer okay next for a given liquid, the rate of evaporation to jana no? Evaporation to jana, jete ami cha banao, the liquid turns into vapor, liquid to vapor. ঠিক আছে. For a given liquid, the rate of evaporation depends. চোৱা, একো বস্তু ইয়াত বেলেগকে এক্সট্ৰাকে জনাৰ বেলেগ একো দৰকাৰ নাই evaporation condensation ওপৰত আমাৰ হয়তো নলেজ নাথাকিব পাৰে so after that the temperature of the liquid yeah it sounds good right temperature of the liquid for a given liquid the rate of evaporation depends on the temperature of the liquid হ'ব পাৰে temperature of the air হ'ব পাৰে temperature of the liquid দিছে temperature of the surface area of the liquid একদম মানে চোৱা এই বস্তুবিলাক মানে ডাইৰেক্ট যাবা 1 2 3 মাৰি দিবা 1 2 3 এ বেলেগ একো কথা নাই যদি ইভাপোৰেচন জানা তাত এটা সাইন্টিফিক এটা সায়েন্সৰ এটা টার্ম হয় তোমাৰ ইভাপোৰেচনটো সো আমি যদি তাত চাও তেতিয়ালে লিকুইডৰ টেম্পারেচাৰটো ম্যাটাৰ কৰিব এয়াৰৰ টেম্পারেচাৰটো ম্যাটাৰ কৰিব তাতে ইজি ইকুয়েশন এটো 1 2 3 গুছি যাব আৰু তাৰ পিছত যদি কেনেকৈ ভুল হয় লেট ইট বি উপায় নাই তেতিয়া বাট হেটো ৰিস্ক ল'ব লাগিব ৰাইট হেটো ৰিস্ক নললে নহব ন সো হেটো এপ্ৰোচ হয় একচুয়ালি আমাৰ হে ৰিস্ক টেকিং এপ্ৰোচ বিলাক আমি ৰিস্ক টেকিং যেটো এবিলিটি তো হেটো এটা one kind of approach to solve those questions right next one should not connect a number of electrical appliances to the same power socket eketa power socket we cannot connect number of electrical appliances because one should not connect so bahut kira amar power socket ase ঠিক আছে সো তাত আমি বেলেগ বেলেগ চার্জ লগাইছো ইয়াত আমি টিভি দিছো ধৰিলা মোবাইল দিছো এফালে ল্যাপটপ দিছো এফালে ট্যাবলেট দিছো এফালে ইলেক্ট্ৰিক্যাল লাইট কিবা কিবি দিছো তো বেলেগ বেলেগ অকমান বস্তুটো ভাবিবা হা this can damage the appliances okay এটো আমাৰ মোবাইলটো আছে এটো ল্যাপটপটো আছে এটো ট্যাবলেটটো আছে সো আমি যদি একেটা পাৱাৰ সকেটত নহয় একেটো আমাৰ যেটো পাৱাৰ সকেটত যদি আমি লগাও চাৰ্জাৰ যদি আমি লগাও কেবলটো to the same power socket this can damage the appliances তেতিয়ালে এটো উলিয়াব ন কিয় ন চাৰ্জাৰ যদি আমি চাৰ্জিং দে ইমান কি সো ইয়াত যদি মই আকৌ কৈছো ইয়াত যদি কেনেবাকে 1 2 3 4 থাকিলে এটা অপচন তেতিয়া মই তোমালোকক কমটেন চকুমুদা আৰু 1 2 3 4 মাৰা বেলেগ একো কথা নাই কিন্তু ইয়াত যদি 1 2 3 4 নাই ন তেতিয়ালে অলপ আমি ভাবিব লাগিব ভাবিবা কেনেকে তেতিয়া this can damage the appliances হেতু পসিবল নহয় ড্যামেজ দ্য এপ্লায়েন্সেস তো এটা তোমালোকে আমি যেটা লগাই থাকো ন এনেকটো নাই হোৱা ন যে আমি একেটা যদি আমি এটা সার্চ কেবল লওঁ তো তাত যদি আমি বেলেগ বেলেগ ডিভাইসেস ফলো কৰো সেম পাৱাৰ সকেটত তেতিয়া হলে আমাৰ এপ্লায়েন্সেস খিনি ড্যামেজটো নহব হেতু চান্সেস কম থাকিব সো 1 2 মু লগা নাই তাৰপিছত দিছে this can damage the domestic wiring due to overheating হ'ব পাৰে কাৰণ যদি wiringডাল যদি আমাৰ অলপ ঢিলা হয় wiringটো যদি আমাৰ বেছি ইফেক্টিভ নহয় বা অলপ যদি পাৱাৰটো কম থাকে ন তেতিয়া হলে this can damage the domestic wiring due কাৰণ domestic wiring to কাৰোবাৰ খুব বেছি strong হ'ব পাৰে কাৰোবাৰ বেছি weak হ'ব পাৰে so option 2 will be the correct option 2 to হ'ব 1 to 2 নহয় 1 to 2 নহয় 1 to 2 অতৰাই দিয়া আৰু 2 to হ'ব the appliances will not get full voltage এটো পসিবল নহয় ভোল্টেজটো একেটাই আহিব ভোল্টেজটো আৰু পাৱাৰ সকেটৰ এটা লগত বেলেগ বেলেগ দিলে তো কেনেকৈ চেঞ্জ হ'ব পাৰে ন এটো কেতিয়াও নহব
So the option will be the second option. সেইটো অলপ অকমান যদি মই কলোহেঁতেন যদি 1 2 3 4 অপশ্যন থাকিলেহেঁতেন তেতিয়া মই তোমালোকক কলোহেঁতেন যেন গো ফৰ ইট চকু মুদা আৰু 1 2 3 4 মাৰা ৰাইট কিন্তু ইয়াত কথাটো হৈছে কি ইয়াত অকমান ট্ৰিকিকে দি দিছে দিছ কেন ডেমেজ দ্য এপ্লায়েন্সেছ অবভিয়াছলি নট সেইটো হ'ব নোৱাৰে যেতিয়া অকমান অপশ্যনবিলাক মই সেইটো কাৰণে কৈছোঁ যেতিয়া কুৱেশ্যনবিলাক পঢ়িবা ন তোমালোকে while reading the question at the same time please read the option as well একেটা টাইমত সেই অপশ্যনখিনিও তোমালোকে চাবা তেতিয়া মানে ইয়াত লিংক কৰিবলৈ বস্তুখিনি ভাল হ'ব ফাইন Okay. এতিয়া চোৱা Copernicus, Kepler, Galileo, Newton. Copernicus, Kepler, Galileo and Newton. So আমি সাইন্টিষ্টৰ আমি নাম শুনা নাই বুলি ধৰিবা কনসিডাৰ কি আমি এই তিনজনৰ আমি নাম মানে নিউটনৰটো নাম আমি শুনিছো ন এপল এটোটো আমি আৰু বেলেগকে জানিব নালাগে গ্ৰেভিটেশন So নিউটনৰ লগত আমি এসোসিয়েট যদি আমি কৰো এপলটো এসোসিয়েট কৰিলো এসোসিয়েট কৰাৰ লগে লগে নিউটন মানে আমি গ্ৰেভিটেশন So law of gravitation to Newton হেতু কোনো সায়েন্স আৰ্টছৰ লগত কথা নাই নিউটনৰ হে আপেলটোলে মনত পেলাই দিলে হৈ যাব নিউটন এপল আৰু হেতুৱে হ'ব তোমালোকৰ গ্ৰেভিটেশন ৰাইট ইয়াত আমাক কি দিছে কাৰেক্টলি ম্যাথছ পেয়াৰ্স ওকে কাৰেক্টলি ম্যাথছ পেয়াৰ্স মানে 4 to 2 ভুল হয় নিউটন টু হেলিওসেন্ট্ৰিক থিওৰি নহয় আমি নাজানিব পাৰো বাট হেতু জানো যে 4 টো আমাৰ গ্ৰেভিটেশনৰ লগত এসোসিয়েট 4 টো কাটি দিয়া চোৱা 4 টো এঠাইতে আছে দেখিছানে এটো আমি লব পাৰো 4 টো এঠাইতে আছে অকল 4 টো কাটি দিয়া এতিয়া চাবা যদি নিউটনে ল অফ গ্ৰেভিটেশন হয় তেতিয়া কপাৰনিকাছে ল অফ গ্ৰেভিটেশন ক'ৰ পৰা আহে ক'ৰবাত শুনিছা নেকি গ্ৰেভিটেশনৰ লগত কপাৰনিকাছ নে কাবাৰ নাম নাই শুনা ন সো 1 2 ভুল হ'ব যদি 1 2 ভুল হয় 4 2 ভুল হয় বেলেগ আমি জানিব নালাগে 2 and 3 লজিক্যাল এটো লজিক্যাল আমি এটা জানিব লাগে গেলিলিও হল সৰি নিউটন হল ল অফ গ্ৰেভিটেশন নিউটন হল ল অফ গ্ৰেভিটেশন তেতিয়ালে কপাৰনিকাছ ল অফ গ্ৰেভিটেশন হ'ব নোৱাৰে that means 4 2 ভুল 1 2 ভুল 1 और 4 কাটি দিয়া 1 और 4 to 1 কাটা 1 কাটা very easy অকমান লজিক্যালি ভাবিলে বস্তুখিনি ওলাই যাব ঠিক আছে next solutions are of many types consider the following types of solution with an example solutions are of many types okay consider the following types of solution with an example each ইয়াত আমাৰ সলিউশন খিনি দিছে আৰু এটা এক্সাম্পল দিছে চোৱা এই গুটে যেটা কোৱেশ্চনটো চাবা তোমালোকে এটা বস্তু যেটা পেপাৰখন চাবা এটা বস্তু ইয়াৰ চকুত পৰিব কোকা কোলা এটোটো গম পাবা কোকা কোলা মানে কি আমাৰ কোকা কোলাত কি পোৱা যায় কোকা কোলাত কি পোৱা যায় গ্যাস পোৱা যায় ৰাইট উগাৰটো আহে যে আমাৰ কেপটো খুলি দিয়াৰ লগে লগে যেটো এটা প্ৰেছাৰাইজ এটা উঠি আহে ন So liquid in liquid Coca-Cola to liquid in liquid নহয় হেতু গ্যাস হয় আমি ইমান ডেইলি যেটো ইউজ কৰি আছো Coca-Cola to গ্যাস হয় এটো একদম কমন সেন্সৰ কৈছে so 4 correctly matched 4 to ভুল 4 to কাটি দিয়া তেতিয়া আমি 1 and 2 আৰু 2 and 3 থাকিম 1 and 2 আৰু 2 and 3 থাকিম এতিয়া এটো 56 এটো তোমালোকৰ ওপৰত এটো কমপ্লিট তোমালোকৰ ওপৰত যাব এটো কমপ্লিট তোমালোকৰ ওপৰত যাব ক্লিয়াৰ এটো তোমালোকৰ ওপৰত যাব solutions are of many types consider the following types of solutions with an example is each gas and liquid এই দুটাৰ ভিতৰত 1 and 2 বা 1 and 3 এই তিনটাৰ ভিতৰত এটো 50-50 approach কৰিব পাৰা দুটা অপচন পালাগে এৰি নিদিবা তেতিয়া Coca-Cola to কাটি 50-50 approach যাবা ভুল হলেও ইয়াতে একো কথা নাই এটো যদি এটা অপচনত লাগি ধৰা next facts question knowledge based knowledge Assam was formed into chief commissioners province 1874 হয় এটো correct হয় Assam was declared a governors province in 1921 এইবিলাক চাবা মই কোৱেশ্চনটো এটো কাৰণে লৈছো চিফ কমিশনাৰ্ছৰ লিষ্টখন চাবা গভৰ্ণৰছৰ লিষ্টখন চাবা কোন কোন আছিল ফাৰ্স্ট গভৰ্ণৰ ক্ৰনোলজি কিছুমান অৰ্ডাৰ দি দিব পাৰে ক্ৰনোলজিক্যাল তো এইবিলাক ক্ৰনোলজিক্যাল অৰ্ডাৰ চাবা এইবিলাক ইজি কোৱেশ্চন ইনে কোৱেশ্চনটো ইয়াত ইজি হয় কিন্তু এটা লিংক তোমালোকে মানে লব পাৰা যে আৰু বাকি তোমালোকে কি পঢ়িব পাৰা চিফ কমিশনাৰ্ছ প্ৰভিন্সেছ কি আছিল হেতু টাইমত কোনখিনি ডিস্ট্ৰিক্ট আছিল আমাৰ চিফ কমিশনাৰ প্ৰভিন্সেছৰ আন্ডাৰত ঠিক আছে নেক্সট
ঠিক আছে ইন্টারিম বাজেট ইন্টারেষ্টিং কথা ইন্টারিম বাজেটৰ ওপৰতে আমাৰ PYQ আহিছে আগতে ইন্টারিম বাজেট হয় কি বাৰে বাৰে আহি আছে পঢ়িবা ইন্টারিম বাজেটৰ ওপৰত Interim Budget 2024 announcement for implementation of 3 economic railway corridors identified under the PM Gati Shakti. For enabling multi-modal connectivity. Here আমি কি কিটা পঢ়িছো economic railway corridor economic railway আৰু PM Gati Shakti. এটা ইনফ্ৰাষ্ট্ৰাকচাৰেল প্ৰজেক্ট হয় PM Gati Shakti তো এটো আমাক দি দিছে মানে এটো identified under মানে হেতুৱে ৰেলৱেটো মানে স্পেসিফিক্যালি কল ৰেলৱে নহয় ইয়াত হাইৱে ৰেলৱে এনাৰ্জি এভৰিথিং সব আছে for enabling multimodal connectivity মানে আকৌ পঢ়া যে implementation of 3 economic railway corridors identified under PM Gati Shakti for enabling multimodal connectivity বুজিলো হেতু দি দিছে include which of the following okay fine তিনটাই আছে ন okay ঠিক আছে implementation of 3 economic PM Gati Shakti for multimodal connectivity will include which of the following energy mineral cement corridors হব পাৰে interim budgetত যদি 3 economic corridors identified under PM Gati Shakti multimodal connectivity ভিতৰত এটা আহিব পাৰে ন energy আহিব পাৰে mineral আহিব পাৰে cement আহিব পাৰে rural roads connectivity corridor এটো অকমান মানে rural roads মানে একদম ভিতৰুৱা গাঁও বিলাকৰ লগত PM Gati Shakti to মোৰ এটো মেৰা মেইনষ্ট্ৰীম কানেক্টিভিটি হয় একচুয়ালি যদি তোমালোকৰ এনাৰ্জিটো দেখিছা মিনাৰেল দেখিছা ফাইন ৰবচোন টুটো ৰাখি থোৱা port connectivity corridors হ'ব পাৰে high traffic density corridors very correct এইটো মানে লাগিছে ন অকমান তোমাৰ আৰু তো ইকোনমিক করিডোর আন্ডার PM Gati Shakti এটা ইউনিয়ন এটা তোমাৰ স্কিম বা ইউনিয়ন এটা প্ৰজেক্ট হয় তো রুরাল রোড কানেক্টিভিটি করিডোরছৰ লগত তো আহিব জানো যদি তোমালোকে এনেকে ভাবা যে নাই আহিব পাৰে একদম ৰিজনাল ৰুট গ্ৰোথৰ ওপৰতো তেওঁলোকে কাম কৰিব পাৰে সো তেতিয়া অলপ আৰু দিব পাৰা তেতিয়া 1 2 3 4 মাৰি দিবকে পাৰা কিন্তু যদি অকমান তোমালোকে অকমান ভালকে অকমান এনালাইসিস কৰা ন রুরাল রুট হোল কানেক্টিভিটি করিডোরটো এটা অড টাইপ লাগিছে মানে এটা অড লাগিছে মানে এইটো PM Gati Shakti লগত গতিকে obviously মই যদি গলো হেতেন তেতিয়া হলে 1 3 and 4 1 3 and 4 so that actually 2 নহয় to 1 হ'ব লাগে হা sorry to 1 হ'ব লাগে so that means the option will be 1 3 and 2 to nahibo okay the option will be 1 3 4 এটাই হবে 1 3 and 4 যদি তোমালোকে কেনেবাকে 1 2 3 4 মাৰা তেতিয়া হলে উপায় নাই কিন্তু এটো মানে কোনো কথা নাই কিন্তু যদি অকমান প্ৰপাৰ এনালাইসিস কৰে rural roads connectivity corridor to অলপ এটা অড টাইপ লাগে next best which of the following best describes which of the following best describes ভালকে পঢ়ি লবা aim of green India mission of the government of India which of the following best describes the aim of green India mission of the government of India okay best describes the aim of green India mission ঠিক আছে statement 1 to sum incorporating environmental benefits and cost into the union and state budget thereby implementing the green accounting green India mission incorporates environmental benefits and cost into the union and state budget or লগত green India mission or eto keneba statement ঠিক আছে বাৰু কথা launching the second green revolution to enhance agricultural output so as to ensure food security to and all industry services green revolution লগত green India mission or কোনো link নাই এটো আৰু এটা জনা বস্তু green revolution ৰ লগত green India mission ৰ কথা নাই green India মানে কি to make the country green afforestation greenery plantation drive সেই বস্তুখিনি emission of energy should be reduced coal production should be limited right so হেখিনি আমাৰ renewable energy needs to be promoted so হেখিনি আমাৰ green India mission under আহে restoring and enhancing exactly hetu statement restoring and enhancing forest cover responsible to climate change by a combination of adaptation and mitigation measures adapt to কৰিব লাগিব আৰু আমি mitigate কৰিব লাগিব right so 3 to sure correct হয় 1 to আতৰাই দিয়া
3 to correct হয় কিন্তু green revolution to নহয় 2 to নহয় 2 to অতৰাই দিয়া okay then 3 will be the answer very easy just forest এই statementৰ লগত এটো মিলি আছে green revolutionৰ লগত ইয়াৰ কোনো কথা নাই 2 to অতৰাই দিয়া 3 will be the answer okay greenhouse gas protocol greenhouse gas protocol এটা চাবা আমি হেতু অলপ কিওয়াৰ্ডৰ লগত চাম ঠিক আছে greenhouse gas protocol okay it is an international accounting tool for government business leaders to understand quantify and manage greenhouse gas emissions sounds good okay sounds good international accounting tool for government and business leaders to find greenhouse gas protocol A2 thoi jua second to so it is an initiative of the UN to offer financial incentives for developing countries to reduce greenhouse and to adapt eco-friendly are baba jodi etu first kotha hoise UN or under etu keneke ahile greenhouse gas protocol to aru financial incentives to all developing countries of financial incentives aru UN financial incentives kyo dibo United Nations of financial incentives te koth hunisa World Bank e dibo IMF e dibo ADB e dibo AIIB e dibo no the United Nations and financial incentives contradictory B no it is an intergovernmental agreement ratified by all the member countries of the UN to reduce greenhouse gas emissions to specified levels by the year 2030 very absurd all the member countries launch korise intergovernmental are Kyoto protocol eta USA withdraw kori dise 2011 ot USA climate change against adaptation or mitigation or against adaptation ot goi ase so all the member countries to na etu nohoy one of the multilateral REDD initiatives hosted by the World Bank hoise eta financial mechanism ইয়াত যদি World Bank দিলে হেতেন তেতিয়া ঠিক আছে ইয়াত সরি ইয়াত যদি UN দিলে হেতেন তেতিয়াও ঠিক আছে এই দুটা World Bank এ কেতিয়াও multilateral REDD initiatives নহয় হি এটা financial initiatives হয় আৰু United Nations হৈছে এটা global regulatory body no এটা তাত financial incentives কোনো কথা নহয় গোটেই কিটা এপছাৰ্চ হৈছে এটা অপচন দি না হেতু মানে নিজে কম পাবা তোমালকে যেটা স্টেটমেন্ট কিটা পঢ়া অকমান যদি ভালকে ডিপলি পঢ়া স্টেটমেন্ট কিটা মানে এইকিটা দেখাই দিছে কিটা নহয় মানে ইমানে মানে এটা অদ্ভুত কিবা এটা দি দিছে right so 41 will not be correct okay option D will be correct the rest will be incorrect এটা চাবা which of the following faunas are found in Northeast India কথা হইছে ঠিক আছে tokke jeko exclusively নহয় ha found in Northeast India Hulok gibbon to hoy etu to jana only have found in India right 3-2 etu try dia etu thakibo 3-2 jetia ase 2-2 thakibo that means 2 will be correct red panda state animal of Sikkim 2 correct 3 correct 2 correct 3 correct etia thakibo so 4-2 eta hoise 2 and 3 lion tailed macaque হেতু নহয় এটো ওয়েস্টার্ন খাচ্ছা এটো জানি পায় মানে হে বস্তুটো এটা নিউজত আহি থকা টার্ম 4 ইনকারেক্ট এটো ইজি হয় হা এটা থাকিব কি এই দুটা থাকিব কি এটা টকে জেকো জেঠি আমি এটা জেকোটো তো কম পালো আমি জেঠি তো জেঠিটো এটা বহুত মানে এনেকুৱা হয় ন যদি তুমি এটা মেট্ৰিক যিবিলাক বান্দৰ চান্দৰ বিলাক বা এনিমেলস যদি আমাৰ টাইগাৰ লায়ন বা ৰাইনো সাইনৰ কথা কওঁ সেই বস্তুখিনি এটা স্পেসিফিক ৰিজনত থাকিব পাৰে এটা স্পেসিফিক ৰিজনত থাকিব নাথাকিব পাৰে বাট জেকোটো আমি গম পাওঁ এটা লিজাৰ্ড হয় তো লিজাৰ্ডৰ ভেৰাইটিটো বহুত বেছি ডাঙৰ কি এক্সক্লুসিভলি পাব পাৰে হয়তো এটা লিজাৰ্ড যদি তুমি নৰ্থ ইষ্টত আছে কি নৰ্থাৰ্ণ ইণ্ডিয়াটো থাকিব পাৰে কি ওয়েস্টাৰ্ণ ঘাটতো থাকিব পাৰে তো টকে জেকোটো যদি তোমালোকে এনেকে ভাবা এনেকে যদি অকমান চোৱা তেতিয়াহলে সেই 1 will be also correct তো হেতু বেছিভাগ 1 2 and 3 এটো ভাবিব লাগিব একচুয়ালি 2 and 3 টো তোমালোকে আহি পাবা মানে 4 টো নহয় বুলি তো গম পাবা 2 and 3 টো তোমালোকে গম পাবা কিন্তু অপচনটো 1 টো অকমান তোমালোকক এটা হিন্টটো অকমান
এটা অবষ্টেকেল এটা দিব পাৰে তো এনেকৈ যদি ভাবা যে জেকো এইটো এটা লিজাৰ্ড হয় লিজাৰ্ডটো বেলেগ বেলেগ ৰিজনত অকণমান সিহঁতৰ এবাণ্ডেণ্টটো বেছি হয় সিহঁতি দে আৰ ফাউণ্ড ইন এবাণ্ডেণ্ট ৰাইট চ' সেইটো বেচিছত 1 উইল বি কাৰেক্ট চ' এইটো বেছত C 1 2 and 3 will be the correct option okay next protection of wildlife comes under the control of which of the following protection of wildlife fundamental duties our duty হয় fundamental duty DPSP ত আছে 7 schedule আছে 7 schedule আমাৰ যেটো wildlife concurrent list আছে right wildlife to concurrent list আছে then fundamental rights to লগত wildlife কোনো কথা নাই এটা হৈছে এটা আমাৰ human rights যেটো protection right so fundamental rights will not be correct 4 to কাটি দিয়া easy question 1 2 and 3 very easy question 47 recently the annual state Sir was submitted by Pratham এটা NGO হয় Pratham is an NGO ঠিক আছে নালাগে বাৰু জানিব কিন্তু মানে কৈ থৈছো Pratham which of the following statements are correct about the report তো এটা ৰিপৰ্ট দিছে আমাৰ এডুকেশনাল ৰিপৰ্ট এটা NGO বা এটা Pratham বুলি এটা ইনষ্টিটিউটে দিছে আমি কোনটো statement which of the following statement correct answer উলিয়াব লাগে are correct okay এতিয়া the report focused on 14 to 18 years of age group নাজানো কিমানটো লৈকে দিছে কিন্তু 14 to 18 okay ঠিক আছে according to the report the percentage of youth not enrolled in any form of formal education has gone up for 14 years old and gone down মানে 18 years কি 14 years or যেটো enrolled হয় percentage of youth 14 years খিনি বাঢ়ি গ'ল enrollment on 18 years খিনি কমি গ'ল in compared to the year 2017 নাজানো complex ইমান বেছিক ডাটাটো গম নাপাম ৰাইট ঠিক আছে কিন্তু এটা বস্তু চোৱা the report focused on 14 to 18 right ইয়াতো 14 ইয়াতো 18 দেখিছানে এটা হিন্ট দি দিছে আমাক এইটো 14 to 18 right আৰু ইয়াত দি দিছে যে 14 তো 1 will be definitely কাৰণ 2 to আমি গম নাপাওঁ 14 years খিনি enrollment to বাঢ়ি গ'ল নে কমি গ'ল but এইটো আমি গম পালো যে focused report exclusively focused নহয় focused not exclusively report focused on 14 to 18 years of age group 1 will be correct য'ত 1 নাই সেইটো কাটি দিয়া 1 okay এতিয়া for discontinuing education almost 20% of girls attributed it to family constraints almost 20 বাঢ়িবও পাৰে কমিবও পাৰে almost 20 3 correct হ'ব লাগে মোৰ লাগিছে মানে correct হোৱাৰ নিচিনা লাগিছে okay the report asserted that the fear that several older students dropped out of school during the COVID-19 due to loss of livelihood was true report to mote older students drop korise just because of loss of livelihood the report seems to be true as per the report okay that causal factor is true but for discontinuing education almost 20% of girls attributed it to family constraints family constraints or karone discontinuing education sounds positive right the report asserted that the fear that several older students dropped out already students were there several older students dropped out of the school during the COVID due to loss of livelihood was true অলপ contradictory false হ'ব পাৰে এটা অলপ contradictory was true কিন্তু এই statementটো মোৰ অলপ positive লাগিছে statement 3 almost 20% of due to family constraint education can be discontinued right so 1 will be correct 1 or 3 1 or 2 2 to মোৰ অলপ লাগি আছে কাৰণ 1 and 2 এটা 14 I will go for 1 only one option will be correct between this 14 so I will eliminate the option 2
based on my instinct, okay? Two option to authorize. So 1 and 3. That 1 and 3 will be the correct option. Mane bujila no? 14-8, 14-18, 14-18 দুটা statement আছে আৰু আমাৰ এটা focus to এই 1 টো আমাৰ একদম sure shot correct লাগিছে কাৰণ 14 and 18 ইয়াত হয়তো তেওঁলোকে উল্টা কৰি দিব পাৰে গতিকে 1 and 2 মই নাযাওঁ কাৰণ অলৰেডি 3 and 4 দুটা statemenটৰ মাজতো আমাৰ এটা অলপ লাগি আছে ৰাইট 1 and 4 টো থকা হলেও ঠিক আছে 1 and 4 টো আমাৰ অলপ ভুল হ'ব পাৰিলেহেঁতেন 1 টো correct 1 টো য'ত নাই সেইটো আঁতৰাই দিয়া 2 টো নহয় 2 টো য'ত নাই আঁতৰাই দিয়া 1 and 3 আছে তো obviously 1 and 3 will be correct 1 and 3 will be correct okay 80% সেইটো দিব পাৰা মানে ইজি হয় অলপ যদি অলপ এপ্ৰোচ বিলাক ফলো কৰিছা okay next Bhimber Deuri leader of the tribal league যদি Bhimber Deuri নাম শুনিছা very good আৰু যদি শুনা নাই কথা নাই ঠিক আছে Bhimber Deuri a prominent এটা কৈছে যে তেওঁ যে he is a prominent leader of the tribal league so tribal খিনি তেওঁ represent কৰে so তেওঁ এজন prominent leader of the tribal league fine okay Bhimber Deuri vehemently opposed the Muslim League's conspiracy to include Assam in a grouping plan with Bengal. Oppose the Muslim League conspiracy. ঠিকই কৰিছে তেওঁ ট্ৰাইবেল খিনিৰ লগত তেওঁ সাপোৰ্ট কৰিছিল গ্ৰুপিং প্ল্যান উইথ বেংগলৰ লগত যেটো কনস্পিৰেসি কৰিছিল he was against it very positive Bhimber Deuri supported a proposal for a Bhimber Deuri supported a proposal for a separate electorate for the tribal people for strengthening the rights of indigenous communities positive এটো কাৰণে তেওঁ যদি separate electorate আনিছে so he was for the people right he was for the tribal people so 1 and 2 both are correct এটো আৰু সাবা যেতে এজন লিডাৰৰ নাম দিব মহাত্মা গান্ধী হওক বা ৰাজা ৰামমোহন ৰয় হওক আনন্দৰাম ঢেকিয়া যাৰে নাম হওক বা আমাৰ গোপীনাথ বৰদলৈ হয় এই লিডাৰ বিলাকৰ যদি তেওঁলোকৰ হৈ এটা পজিটিভ নোটত এটা স্টেটমেন্ট দিয়ে that positive note statement will always be correct যদি তেওঁলোকৰ হৈ এটা নেগেটিভ স্টেটমেন্ট দিয়ে then that particular statement will be incorrect কাৰণ তেওঁলোকৰ ফ্ৰীডম ফাইটাৰ্ছ আছিল তেওঁলোক এজন সোশিয়োলজিষ্ট যিবিলাক মানুহ হয় ন ফ্ৰীডম ফাইটাৰ্ছ হওক বা আমাৰ গোটেই সোসাইটিখনৰ কাৰণে যিখিনি কাম কৰি থৈ গৈছে সেই মানুহখিনিৰ হৈ যদি এটা পজিটিভ নোটত এটা স্টেটমেন্ট দিয়ে অলৱেজ গো ফৰ ইট ওকে সেইটো সদায় পজিটিভ হ'ব এইটো এটা গ্ৰেট এক্সাম্পল Bhimber Deuri সো এই দুটা স্টেটমেন্টে কাৰেক্ট হয় হেতু ফ্যাক্টস হেতু একচুয়ালি আহিবই লাগিছিলে যেটো ফ্যাক্টস কৈছো ফাইনান্স কমিশন টু কনস্টিটিউশনাল বডি হয় রাইট সিকিউৰিটিজ টু সেবি টু তোমাৰ স্ট্যাটুটৰি বডি হয় নীতি আয়োগটো আমি অথনি পাই আহিছো কনস্টিটিউশনাল বডি হয় এটা এক্সট্ৰা কনস্টিটিউশনাল হয় 2 will be correct sorry incorrect 3 will be incorrect RBI to RBI act আমি পাই থাকো স্ট্যাটুটৰি বডি হয় so 4 will be correct so 3 will be incorrect আমাক সুধিছে incorrectly match 3 will be correct easy question easy very easy এতিয়া Chief Minister's Atmanirbhar Assam Abhiyan was launched on 23rd September 2023 to qualify for financial assistance of 50 lakhs under the scheme. Amar mane 50 lakhs diye na amar jeto Atmanirbhar Assam portal under okay. Which of the following criteria are necessary? Sabai dia. Eta scheme ahise the applicant must be a permanent resident of Assam. Step 1 to correct, B to kati dia. The applicant must not be older than 28 years of old. মোক এটা কথা কোৱা আত্মনিৰ্ভৰ অসম অভিযান যদি 30 বছৰ এজন মানুহৰ কাৰণে নহয় বা 35 ইয়াৰ্ছৰ কাৰণে এজনৰ কাৰণে নহয় ৰাইট তো তেতিয়া হলে এটো দিয়াৰ অৰ্থ কি থাকিব 28 ইয়াৰ্ছৰ কেছটো ইমান এটা মিনিমাম লিমিট কিয় দিব আৰু ক'ত শুনিছা নেকি 28 বা 20 ইমান কম বয়সৰ কাৰণে নিদিয়ে কাৰণ এটা অসম আত্মনিৰ্ভৰ অসম ন তো কিমান ইয়থ খিনি আছে তো ইয়থৰ ব্ৰেকেটটো 35 30 40 লৈকে বনাই ধৰিব ন ৰাইট তো 40 বলে দিছে 50 দিছে 45 দিছে তেতিয়াও ঠিক আছে 28 টো এটা মানে অড লাগিছে so 2 will not be correct 2 to ভুল হয় just eliminate option 2 তাৰ পাছতো আমি আহি পোৱা ঠিক আছে 1 2 হয় এটা 1 আৰু 4 2 হয় 1 ও হয় 4 ও হয় ন professional degree in this is okay fine
4 to correct হয় চোৱা must have a professional degree in engineering medical dental veterinary physics etc কিমান ধেৰ থাকিব পাৰে তোমালোকে মানে ডিনাই কৰিব নোৱাৰা গতিকে 4 to correct হ'বই সেইটো বেচিছতো তুমি এটা কাটি দিব পাৰা তেতিয়াও 2 to গুচি যাব কথাটো বুজিলা ন চোৱা applicant must have a professional degree in engineering medical dental veterinary physics etc means কিমান আছে আৰু না limitless গতিকে 4 will be correct 1 correct 4 correct that means 2 to ইভাগে গুচি যাব নজানাকেও গুচি যাব বোলে আমি 2 to দিম ভাবিছিলো তেতিয়াও নিদিবা 2 to কাটিয়ে তেতিয়াও গুচি যাব এতিয়া থাকিলে applicant must have a bank account opened before 31st December 2023 এতিয়া চাবা ইয়াত কনফিউজন থাকিব পাৰে মই ডিনাই নকৰো বাট 23rd September এটা ডেট দি দিছে 23rd September 2023 so October November December মানে after 3 months so এটা 3 months এটা টাইম দিছে 3 months এটা টাইম দিছে যে বেংক একাউণ্ট এটা ওপেন কৰিব কাৰণে নহলে পইচাটো ক'ত দিব ৰাইট পইচাটো দিব লাগিব ন যেটো ইনসেন্টিভ তেওঁলোকে প্ৰভাইড কৰিম কৈছে এতিয়া কে 3 months কাৰণে after 3 months কাৰণে তেওঁলোকে এটা স্পেসিফিক এটা টাইম পিৰিয়ড দি দিছে দ্যাট ইজ ডিসেম্বৰ এটো দিয়া নাই যে তাত সেপ্টেম্বৰ দিছে বোলে সেপ্টেম্বৰ 31st September এটো নহয় so they are giving a certain period of time like around for 3 months যদি অকমান নলেজ মানে কি সৰি অকমান যদি লজিক্যালি অলপ তেতিয়া মানে হে কোৱেশ্চনটো কাৰেক্ট হ'ব পাৰে যদি অলপ অকমান বোলে দিলে নৱেম্বৰ দিয়া হলে যদি নৱেম্বৰ দিলে হেতেন তেতিয়া মই তোমালোকক এটা কথাই ক'লো হেতেন কাৰেক্ট হ'ব পাৰে গতিকে 31st December যেতিয়া দিছে take the risk and go for it so option 1 3 and 4 আৰু যেহেতু আছে statementটো 70 chances correct 30 wrong এই 30 wrong হলেও কথা নাই ৰিস্ক ল'বই লাগিব ওকে IMEC ইন্ডিয়ান মিডল ইষ্ট শুনিছা যদি নামটো শুনিছা যদি নাই শুনা তেতিয়াও এটা বস্তু চাবা ইন্ডিয়া মিডল ইষ্ট ইউৰোপ তিনিখন এটা তিনটা ৰিজন লৈছে ইন্ডিয়া ইউৰোপ আৰু মিডল ইষ্টৰ ইকনমিক কৰিডৰ is expected to have multiple benefits for India multiple benefits which of the following are the list of benefits খিনি হৈছে advantage হৈছে IMEC economic corridor that connect India Middle East and Europe এটোৱে and what are the benefits একদম ইজি স্টেটমেন্টৰ যদি until and unless যদি কিবা বলে অলপ বেলেগ ধৰণৰ দিয়ে তেতিয়া বেলেগ আৰু new and more efficient way for India to export its goods to Europe very correct 1 to হয় 1 okay it would make India a more attractive destination for foreign investments very true 1 2 the construction and maintenance of economic corridor would create millions of new jobs in India very true 1 to 3 correct 1 to 3 correct বেলেগ নালাগে 4 to চাবই নালাগে বেলেগ একো চাবই নালাগে construction of the corridor would be done under the supervision hey world trade ইয়াত আহি পেলাই কিয় supervise কৰিব হে বাদে দিয়া হেতু 1 2 3 একদম স্ট্ৰেট ওলাই যদি 1 2 3 4 দিলে হেতেন তেতিয়া আমি অলপ ভাবিব পাৰো কিন্তু 1 2 3 4 অপচনে নাই ডাইৰেক্ট 1 2 3 দি দিছে মাৰা আৰু নেক্সট চোৱা Which of the following list is correct carrying the names of 5-member bench of the Supreme Court that passed the Ayodhya verdict on 9th November 2019? যেটো আমাৰ Ayodhya verdict আছিলে হে Ayodhya verdictor আন্ডাৰত 5 জন জাজেস আছিলে ৰাইট হে যেটো বেঞ্চ অফ জাজ তেওঁলোকৰ নাম গিটা দিয়া আছে we need to choose one এটা পেয়াৰ আমি চুজ কৰিব লাগে এতিয়া চাবা জাস্টিস ৰঞ্জন গগৈ Justice Ranjan Gogoi. Ashok Bhushan. Nai. Ashok Bhushan yet nai. Tini the top Ashok Bhushan thakile. 1 1 1 1 2 2 2. ठीक है. Sharad Bobbed. 3
হয়নে ওকে চন্দ্ৰচূড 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 দেখিছানে নেক্সট আব্দুল নাজিৰ ইউ ললিত সূৰ্যকান্ত আব্দুল নাজিৰ পাই এতিয়া মোক কোৱা কোনটো ভূষণ আছে অশোক ভূষণ ইয়ালৈকে আছিল ইয়াত এই পেয়াৰটোত অশোক ভূষণক আঁতৰাই দিলে আব্দুল নাজিৰ ইয়াত আছে আব্দুল নাজিৰ ইয়াত আছে জাজক দেখাই দিছে এই মোহাম্মদ হিদায়াতুল্লাহ এজন আহিলে ক'তো বেলেগ পেয়াৰত নাই এইটো আঁতৰাই দিয়া সূৰ্যকান্ত এজনে আহিলে বেলেগ ক'তো নাই আঁতৰাই দিয়া ইউ ললিত এজনে আহিলে বেলেগত নাই সেইটো এপ্ৰোচ তোমালোকে যদি PYQ অকমান প্ৰপাৰলি এনালাইজ কৰা সেইটো পাবা এইটো একদম কনষ্টেন্ট নিজৰ ইনষ্টিংক্ট আৰু অলপ চাব লাগিব অলপ ইনডেপলি যাব লাগিব উই নিড টু থিংক ফ্ৰম দ্য এক্সামিনাৰ্ছ পাৰ্সপেক্টিভ এজ ৱেল গম পাইছা আমি এক্সামিনাৰ পাৰ্সপেক্টিভৰ পৰা সেই পাৰ্টটো ল'ব লাগিব তো সেইটো এটা ইম্পৰ্টেণ্ট এপ্ৰোচ ল'ব পাৰা ব্লকচেইন এটলিষ্ট নামটোতো আমি শুনিছো সৰি ব্লকচেইন টেকনলজি এতিয়া আমি চাম স্টেটমেন্ট কিটা পঢ়িম recording information okay makes it impossible or difficult okay impossible hobo pare difficult hobo pare eta jikono eta hobo pare ha if not impossible then it is difficult for the system to be changed hacked or manipulated method of recording information that makes মানে blockchain is a upgraded technology which makes something good for the society which makes something good for the technological field গতিকে হেতু বেছি positive this method can ensure secure transactions lower compliance expenses and accurate data transfer processing very true obviously true used only in financial services and baki mane ami koto use koribo no ami eta bitcoin shitcoin jeta ami grow koru ba bitcoin shitcoin ami kinu tetia ami use koribo no it can be used only in bitcoin very absurd 3 is wrong eliminate option 3 1 will be correct 2 will be correct 1 will be correct 2 option 4 to count Fuji Nakamura is the name used by presumed as pseudonymous person or person who developed bitcoin so bitcoin is a developer তেওঁ নিজক মানে এটা anonymity এটা মেইনটেইন কৰিছিলে তো his name was ইয়াত দিয়ামতে ফুজি নাকামুৰা বাট যদি কোনোবাই জানা হে স্টেটমেন্টটো he was not মই এক্সাক্ট নামটো পাহৰি গৈছো বাট he was not ফুজি নাকামুৰা গতিকে এটো এটা মানে নিজৰ ইনষ্টিংক্টত চাব পাৰি যদি জানা হেতু জানা আৰু যদি নাজানা then you have to stick within these two options 1 2 and 1.4 then you have to go for 50-50 যদি আগৰ এপ্ৰোচ লওঁ কিছুমানে হেতু হয় কাৰেক্ট দিব পাৰা use by the pseudonymous person but Fuji Nakamura was not the correct person okay গতিকে এটো অপচন টু 1 and 2 হয় বাট ঠিক আছে তো আমি 50-50 লে আমি এইগিটা বস্তু থৈ দি যাব পাৰি আমি অপচন 3 টো আঁতৰাই দিও 1 2 নহয় সৰি 2 2 হয় 1 2 হয় 1 and 2 যত একেলগে আছে ইয়াত আছে 4 এটা এক্সট্ৰা চাব পাৰা হেতু নেক্সট So, এই অপশনটো মই হেতু কাৰণে দিছো সুকাফা এৱাৰ্ড এই কোৱেশ্চনটো কৰাৰ আগতে নেক্সট কোৱেশ্চনটো আমি চাই লওঁ এটো চাবা এটা কোৱেশ্চন চাবা হা Which of the following countries are well known as the two largest cocoa producers in the world two largest cocoa producers in the world দুখন কান্ট্ৰি আমি চুজ কৰিব লাগে এতিয়া আমি নাজানো নো আইডিয়া জিৰো আইডিয়া আমাৰ কিন্তু চাবা তোমালোকে কোনকিটা নাম ইয়াত শুনিছা আলজেৰিয়া শুনিছা মৰক্কো শুনিছা বটছৱানা শুনিছা নামিবিয়া শুনিছা মাদাগাস্কাৰ শুনিছা মজাম্বিক শুনিছা এটো কটে দি ইভৰি এণ্ড ঘানা যদি হিহঁতৰ কাৰেক্ট ইনকাৰেক্ট এটা অপশন দিবলৈ থাকিলেহেঁতেন তেওঁলোকে আৰ্জেণ্টিনা দিলেহেঁতেন ব্ৰাজিল দিলেহেঁতেন ওচৰে পাজৰে কাণ্ট্ৰি আমেৰিকাৰ কিমান কাণ্ট্ৰিজ আছে দিলেহেঁতেন বা ডেমক্ৰেটিক ৰিপাব্লিক অফ কংগোকে দিলেহেঁতেন কংগোকে দিলেহেঁতেন এই নামটো কিয় আহিলে আৰু তাকো এই এটা এপষ্ট্ৰফিও আছে কিয় সেইটো কিয় আনিলে তো এই অপশনটো যেতিয়া আনিছে দ্যাট মিন্স কিবা এটা আছে ইয়াত তেওঁলোকে এইটো কপি পেষ্ট কৰিছে আৰু এটা ইমান টাফ নাম যদি এইটো অপশন কাৰেক্ট নহয় তেওঁলোকে ইমান বিচাৰি নাপায় অড ওৱান
অপশ্যন চি এটা এপ্ৰ'চ। এইকেইটাৰ নাম তোমালোকে জানা, কটেদি এভৰি এইটো শুনা নাই মেলা নাই, আৰু এইটো এটা বেলেগ এটা অদ্ভুত নাম এটা আহি গৈছে কোকোৱা প্ৰডিউচাৰ্ছৰ, বেলেগ নাম তেওঁলোকে ৰং কৰিলেহেঁতেন, এইটো কিয় কৰিব? অপশ্যন চি উইল বি কাৰেক্ট অপশ্যন। একেধৰণে যদি আমি এইটো চাওঁ, চুকাফা এৱাৰ্ড 2023 ইমান লিষ্ট হৈ থাকে, কোনকেইটা নাম তোমালোকে শুনিছা? নন্দেশ্বৰ দৰবৰীৰ নাম শুনিছা, ৰঞ্জন গগৈ চুকাফা এৱাৰ্ডৰ নাম শুনিছা, প্ৰণৱ, এই নামটো অলপ অড লাগিছে, ধীৰেন্দ্ৰ নাথ বেজবৰুৱা, কোনোবাই শুনিব পাৰা, কিন্তু অকণমান এটা দীঘলীয়া নাম ধীৰেন্দ্ৰ নাথ, বেলেগকে অকণমান এটা শ্বৰ্ট নামো আনি দিব পাৰিলেহেঁতেন যদি তেওঁলোকে ইনকাৰেক্ট কৰিম বুলি ভাবিলেহেঁতেন, ৰাইট? সেইটো এটা এপ্ৰ'চ হয়, চব কুৱেশ্যনতে নহয়, যদি এইটো লাষ্ট ৰিজৰ্ট, মই আকৌ কৈছোঁ এইবিলাক বস্তু অকণমান লাষ্ট ৰিজৰ্টত আমি ইউজ কৰিব লাগে, অকণমান নিজৰ ইনষ্টিংক্ট ইউজ কৰিব লাগিব। PYQ প্ৰপাৰ এনালাইচিছ কৰা এইকেইদিন লাষ্ট 1 উইক আছে বা 5 দিন 6 দিন আছে, কমপ্লিট 1 ঘণ্টা 1.5 ঘণ্টাকৈ এনালাইজ কৰিলে সেই ইনষ্টিংটো তোমালোকৰ অলপ হ'লেও বনিব। Arranged in descending order, the population in Assam by languages as per the census of India 2011. Population in Assam একদম নৰ্মেলিকৈ ভাবা। চ' পপুলেশ্যন আমাৰ চবতকৈ অসমীয়া লেংগুৱেজ কোনটো মানে কমিউনিটিয়ে বেছি কৰে? অবভিয়াছলি আছামিজ, গোটেইকেইটা চায়েন্সটো আছামিজ। এতিয়া আমি যদি অকণমান চাওঁ, আমাৰ পপুলেশ্যন কোনটো ট্ৰাইবেল পপুলেশ্যন, আমাৰ কোনটো ট্ৰাইবৰ চবতকৈ বেছি পপুলেশ্যন আছে? বড়ো কমিউনিটিটো আছে, ৰাইট? মিচিং, ৰাভা, ৰাইট? কাৰ্বি, ৰাভা, সেইটো আছে। দেন সোণোৱাল কাছাৰী। চ' সেইকেইটা আমাৰ ট্ৰাইবছৰ পপুলেশ্যন। বড়ো আৰু মিচিং চবতকৈ বড়ো, তাৰপিছত মিচিং, সেইটো আমি জানিবই লাগে, আমাৰ ইমান এটা ট্ৰাইবেল এখন ষ্টেট হয় আমাৰ, ন? ইমান ট্ৰাইবছ আছে, ত' উই হেভ টু বি এৱেৰ অফ ডেট, ৰাইট? বড়ো ট্ৰাইবছ চবতকৈ বেছি কনষ্টিটিউৱেণ্ট তোমাৰ পপুলেশ্যন, আৰু তাৰপিছত মিচিং। এতিয়া যদি বড়ো পপুলেশ্যনটো বেছি থাকে, ডেট মিনছ বড়ো উইল বি হায়াৰ দেন মিচিং, ৰাইট? এইটো নহয়, মিচিঙতকৈ বড়োটো সৰু নহয়, বড়োটো মিচিঙত চবতকৈ বেছি হয়। বড়ো মিচিং সেইটো হয়, সেইটো মিচিং বড়ো সেইটো নহয়, এইকেইটা আমি আঁতৰাই দিলোঁ। এতিয়া চাবা, যদি আমি আসামখনৰ এটা ৰিজনত, এই পাৰ্টটো গোটেই বৰাক ভেলী হয়, এটা ডাঙৰ ৰিজন বৰাক ভেলী, তো বৰাক ভেলীত ব্ৰহ্মপুত্ৰ ভেলী, তাৰপিছত বৰাক ভেলী, তো বৰাক ভেলী এটা ডাঙৰ এটা পপুলেশ্যন, আমাৰ বেংগলী স্পিকিং পপুলেশ্যন, তো অবভিয়াছলি আছামিছৰ পিছত আমাৰ বেংগলী হ'ব, ৰাইট? আছামিছৰ পিছত বেংগলী হ'ব, তাৰপিছত বড়োৰ পিছত মিচিং হ'ব, ভেৰি ইজি। অকণমান কমন চেঞ্চ লগাব লাগিব, আছামিজটো আমি জানো, তাৰপিছত অকণমান ৰিজনটো যদি আমি অকণমান এক্সপাণ্ড কৰোঁ, ন? এটা বৰাক ৰিজনটো যদি আমি লওঁ, তেতিয়াহ'লে এটা ডাঙৰ এটা এৰিয়া হয়, ত' বৰাক ভেলীটো তাৰ পৰা আহিব, দেন মিচিং, দেন বড়ো, তাৰপিছত দেন মিচিং। Consider the following statements about Sardar Vallabhbhai Patel. ঠিক আছে? He got the moniker Sardar due to his organizational skills during Bardoli Satyagraha. Okay. At least আমি জানো Sardar নামটো Bardoli Satyagrahar টাইমত দিছে। Fine. Okay. থৈ দিয়া। The prison where Mahatma Gandhi and Sardar were cellmates was Naini prison. Sounds something different. Naini prison নাছিলে এইটো। Okay, থৈ দিয়া। He was awarded the Bharat Ratna in 1989. Bharat Ratna to teo paboi, right? Kyo na pabo, teo first deputy PM asile, teo amar Iron Man of India boli ami koa hoy. To obviously kitu year to ami sure no hoy. Year to ami sure no hoy. Eto ami janu first deputy PM of India. Ami eto sure. First deputy PM of India amar Sardar Vallabhbhai Patel asile. Hetu কোনো ইয়াত বেলেগ থট নাহে, তো 4 will be the correct option, easy হয়। এটা 4 সেইটো থাকিলে 3 আৰু 1 ৰ মাজত, 3 আৰু 1 ৰ মাজত যদি আমি চাওঁ, এইটো জানো যে তেওঁ got the moniker Sardar organization skills during Bardoli Satyagraha. এইটো 3 টোত অকণমান ফেক্টছ এটা দি দিছে 1989 ত, নহ'ব পাৰে, ফেক্টছটো অলপ বেলেগ এটা ইয়াৰ আহি যাব পাৰে, গতিকে আমাৰ ইনষ্টিংটো 3 ফালে যাব। এইটো সুধিছে কি আমাৰ select the incorrect statement, incorrect statement সুধিছে, ৰাইট? So 1 will be correct, 4 will be correct, 1 will be correct, 4 will be correct, 1 will be correct, 4 will be correct. তেতিয়াহ'লে অপশ্যন যদি আমি চাওঁ 3 and sorry এইটো ইনকাৰেক্ট সুধিছিলে, এইটো একদম সাৱধান হ'বা হা, বস্তুটো ইয়াত ইনকাৰেক্ট সুধিছে, ইনকাৰেক্ট ষ্টেটমেণ্ট, ৰাইট? চ' 1 to কাৰেক্ট হয়, 1 to কাৰেক্ট হয়, 1 to আঁতৰাই দিয়া। চ'
ইয়েৰটো এইটো এটা কমপ্লিট 89টো অলপ এটা দিব পাৰে আমাৰ 4 to কাৰেক্ট হয় 4 to কাৰেক্ট হয় 4 to কাৰেক্ট হয় অ'কে 4 is correct 1 is correct that means 2 and 3 will be the option very easy vision to এইটো ভুল হয় এইটো নহয় আৰু ভাৰত ৰত্নটো 1989 ত পোৱা নাছিলে এটা ইয়েৰটো চাই ল'বা 2 and 3 will be the correct কাৰণ 4 will be the 4 টো যেতিয়া কাৰেক্ট হৈ গ'ল ন 4 টো যেতিয়া কাৰেক্ট হৈ গ'ল এইটো আঁতৰাই দিয়া আমি 1 and 2 থাকিলো 1 to কাৰেক্ট হয় কাৰণ তেওঁ বৰ্ডালি চেক্টৰ হোৱাৰ টাইমত 1927 ত তেওঁ দিছে এইটো অলপ জানিবলগীয়া অলপ হিষ্টৰিকেল ফেক্টছ হয় এইবিলাক and 2 and 3 easy question easy question the global okay to 56 এইটো তোমালোকে এবাৰ চোৱা মই 2 মিনিট এটা পজ লৈছো
Okay. The next 56. That is one. The Global Drought Snapshot, released in December 2023 at the beginning of the 28th Conference of Parties to the UN Framework Convention of UNFCCC in Dubai, expressed the devastating consequences of drought on lives, economies, and various sectors. Based on the data reported by 101 parties to the UNFCCC, which of the following statements are correct? Okay, here to correct answers. It is about. So এটা report হয়, to reporter মতে আমাৰ এটা কিছুমান statement দিছে, we have to choose among them. The report reveals that a staggering 1.84 billion people experienced the effects of drought. Among them, 4.7 face severe or extreme drought conditions. Maybe sounds good. Okay. How about imankhini report আছে 1.84 billion people they may experience the effects of the drought. Okay. Notably, South Africa faced the highest number of declarations. So, এইটো ক'বলৈ এটা অলপ দিগদাৰ হৈ যায় কাৰণ এটা স্পেচিফিক এখন কাণ্ট্ৰিৰ নাম দি দিছে তো ইয়াত এটা staggering 1.84 billion people, right? Among them 4.7%. Fine. So 2 to আমাৰ অলপ idea নাই কাৰণ আমি এটা স্পেচিফিক এখন কাণ্ট্ৰিৰ নাম দি দিছে. Drought severity prompted emergency declarations in 23 countries. Okay, এটা emergency declaration আমাৰ কৰি দিছে 23 countries. Let it be. থৈ দিয়া কাৰণ 23 দিছে, right? So 22 হ'ব পাৰে, 20 হ'ব পাৰে, 25 হ'ব পাৰে. Next. Drought prompted emergency. Okay, the US, Canada, India, and Sri Lanka are the countries that never declared drought emergency. So আমাৰ ইণ্ডিয়াখন হৈছে এখন coastal nation. USA আমি দেখিম তাত তোমাৰ ফায়াৰ হৈ থাকে, কানাডাত যদি আমি নৰ্থাৰ্ণ আমেৰিকাৰ ফালে যাওঁ, শ্ৰীলংকা এখন কোষ্টেল, তো তাত বেলেগ বেলেগ ধৰণৰ ডেভাষ্টেটিং আৰ্থকুৱেক আপোনাৰ তোমালোকৰ কিছুমান ড্ৰট ইমাৰ্জেঞ্চি কিছুমান আহি থাকিব পাৰে আৰু এনেকুৱা ক্ষেত্ৰত কেতিয়াও দে নেভাৰ ডিক্লেয়াৰ ড্ৰট ইমাৰ্জেঞ্চি সেইটো হ'বই নোৱাৰে আৰু মেইনলি কাণ্ট্ৰিজ লাইক শ্ৰীলংকা এণ্ড ইণ্ডিয়া চাইক্লনৰ লগত তেওঁলোক ইমান সিহঁতৰ বেছি মানে ভালনাৰেবল হয়, ৰাইট? So 4 will be definitely wrong. 4 will be definitely wrong. So if you eliminate the options 4, so আমাৰ থাকি গ'ল 1 and 3 only. So 1 to মই কৈছোঁ 1 seems very optimist statement, reveals that a particular facts দিছে. Statement 3, drought severity prompted emergency declaration in 23 countries. So আমি ইয়াত 50-50 আমি থাকি যাব লাগিব কাৰণ statement 3 to 23 খন countries বুলি দি দিছে কিন্তু আমি যদি ইনষ্টিংক্ট আমাৰ নিজৰ ইনষ্টিংক্টটো আমি ফলো কৰোঁ বেছড অন দ্য প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনছ বা অলপ APSC কুৱেশ্যনছ তেতিয়া আমি দেখা যায় ন এনেকুৱা বিলাক বস্তু সেই 23 countries আমাৰ ইনষ্টিংক্টটো আমাক লৈ যাব ঠিকই আছে যে emergency declaration in 23 countries. Yet DDNI the emergency declarations in only 23 countries. 23 countries, maybe more than that, maybe less than that, it may be 21, sometimes it may be 25. Point declaration to fluctuate হৈ থাকে, right? So কেতিয়াবা 23 হৈ থাকিব পাৰে, কেতিয়াবা তাতে বাঢ়ি যাব পাৰে, কিছুমানে আকৌ উইথড্ৰ কৰি ল'ব পাৰে. So ইয়াত exclusively বা only statement একো লগোৱা নাই, এটা general statement হয়. So 1 and 3 will be the correct option. So সেইটো এটা approach. Aptitude দুইটা আমি মিলাই কৰিব লাগিব কাৰণ শ্ৰীলংকা ইণ্ডিয়া কেতিয়াও ডিক্লেয়াৰ নেভাৰ ড্ৰট ইমাৰ্জেঞ্চি কেতিয়াও ডিক্লেয়াৰ নকৰাকে নাথাকে এইটো পসিবল নহয় কেতিয়াও এইটো পসিবল নহয় সো 4 will be completely wrong 1 to আমি এটা জেনাৰেল ষ্টেটমেন্ট 3 is a general statement দি দিছে 23 countries হবে so go with 1 and 3 okay next So which of the following sessions of Assam Sahitya Sabha were presided over by Sitanath Brahma Chaudhuri? Fine. So কোনোবাই Sitanath Brahma Chaudhuri কথা জানিব পাৰে ক'ত প্ৰিসাইড কৰিছে হেতু জানিব পাৰে বাট কিছুমানে Sitanath Brahma Chaudhuri নামটো নাজানিব পাৰে একো ডাঙৰ কথা নহয় ফাইন সো আমি এটা কনসিডাৰ কৰি দিছো যে Sitanath Brahma Chaudhuri নামটো আমি শুনা নাই ৰাইট Assam Sahitya Sabha presided over by Sitanath Brahma Chaudhuri এতিয়া সামান select the correct answers using the quotes given below এতিয়া সাবা আমি যে এটা অপশন লৈছিলো আমি যে কিছুমান স্টেটমেন্ট লৈছিলো যে which of the following আমাৰ কোড স্টেটমেন্টত আমাৰ ম্যাক্সিমাম অপশন আছে আকৌ কৈছো মই এই পাৰ্টিকুলাৰ যেটো এপ্ৰোচ হয় ইট শুড বি দ্য লাষ্ট ৰিজৰ্ট যেতিয়া তোমালোকে দেখিবা যে তোমালোকৰ এটা পজিটিভ থট তোমালোকে গোটে পেপাৰখন গৈছে তোমালোকৰ এটা ম্যাক্সিমাম কোৱেশ্চনছৰ এটা চান্সেছ বেছি আছে পেপাৰখন দি ভাল লাগিছে তো লাষ্টত যেতিয়া তোমালোকে দেখিবা যে বোলে 80-85 মান কোৱেশ্চন কৰিছো তো মই 5-6টা কোৱেশ্চনৰ অলপ বেছিকে কৰিছো তেতিয়া তোমালোকে সেই পাৰ্টিকুলাৰ এপ্ৰোচটো ইউ ক্যান ফলো again I am telling you that it should be the last resort it should not be your priority okay first always it should be your based on knowledge and information only after that you should go for it এতিয়া চাবা ইয়াত আমি দেখিছো যে 1 ইয়াত আছে ইয়াত 1 আছে ইয়াত 1 আছে ৰাইট সো ডেফিনেটলি তিনচুকিয়াটো এটা হাই চান্সেছ থাকিব
এটা কাৰেক্ট হোৱাত সো জাস্ট এলিমিনেট 3 and 4 তাতকে ডাঙৰ কথা তিনচুকীয়াটো ইয়াত আছে তাৰ পাছত 1 টো আমাৰ ইয়াত আছে গতিকে 3 and 4 will be wrong so 1 টোৰ লগত আমি 2 বা 3 দিব পাৰো এটা তিনচুকীয়া আছে ইয়াত ডিফু নহলে শিৱসাগৰ ডিফু নহলে শিৱসাগৰ ৰাইট এটা 1 আছে 1 আছে 1 আছে 3 and 4 টো গ'ল এতিয়া চাবা যদি আমি অপচন 2 টো আছে 2 টো অকল ইয়াতে আছে 4 টো অকল ইয়াতে আছে 3 টো ইয়াত আছে 3 টো ইয়াত আছে so obviously you can go for 1 and 3 again I'm telling you it should be the last resort ইয়াত দুটা টেকনিক আছে দুটা অপচন আছে যেতিয়া মই পেপাৰটো দিছিলো cuz মই শিৱসাগৰ আছিল and মই জানো যে চিতানাথ ব্ৰহ্মচাৰীৰ লগত শিৱসাগৰত কেতিয়াও তেওঁ প্ৰিসাইড কৰা নাছিল so that was my advantage at that time and I was fortunate enough so হেতু হিচাপত মই 1 and 3 দিছিলো কিন্তু মই যদি শিৱসাগৰ নহলো হেতেন বা মই এটা অপচন নাজানিলো হেতেন মই তেতিয়া কি কৰিলো হয় যে ডেফিনেটলি মই 1 ত গলুৱে হেতেন 1 ইয়াত আছে 1 ইয়াত আছে 1 ইয়াত আছে হে তিনটাত 1 আছে তো ডেফিনেটলি I will go for 1 ৰেষ্ট থাকিলে 2 2 টো আৰু মই বেলেগত দেখা নাই মই 3 টো ইয়াত দেখিছো আৰু এটা অপচনত দেখিছো আৰু 1 ৰ লগত 3 টো এছ'চিয়েট হৈ আছে সো মই এটা ৰিস্ক পাম সো হেতু ৰিস্ক টেকিং এবিলিটি হেতু আমাৰ হ'ব লাগে আৰু হেতু লাষ্ট few questions ৰ কাৰণে আমি এইবিলাক ৰাখিব লাগে সো অপচন will be 1 and 3 okay next consider the following statements regarding Pradhan Mantri Matsya Sampada Yojana okay it is a flagship scheme for focused sustainable development of fisheries focus ঠিক আছে sustainable development of fisheries in India very true ঠিক আছে প্ৰধান জানিব নালাগে আমি কিন্তু এটো আমি লিখিছো যে এটা ফিশাৰী সেক্টৰ হয় আৰু তাত ফোকাস সাস্টেইনেবল ডেভেলপমেন্ট অফ ফিশাৰীৰ কথা কোৱা আছে ফাৰ্স্ট ওয়ান ইজ কারেক্ট 1 2 জোট আছে ওকে সিলেক্ট দ্য কারেক্ট অপশন রাইট কারেক্ট স্টেটমেন্ট it is implemented in all states as part of Atmanirbhar Bharat package for a period of 5 years from financial year to financial implemented in all states and union territories এটা কিমান ডাঙৰ কনফ্লিক্ট হৈ থাকে আমাৰ ফিশাৰী সেক্টৰটা আমাৰ তামিলনাডু বা ৰিজনাল যিবিলাক গভৰ্ণমেণ্ট ফৰ্ম কৰিছে তামিলনাডু তো তাত সেই এনেকুৱা পেকেজৰ লগত এটা সাংঘাতিক কনফ্লিক্ট হৈ থাকে সো it's not implemented in all states union territories সেইটো পসিবল নহয় absurd 2 কাটি দিয়া The central government bears the project cost and states union territories share the cost of sub components of the scheme হ'ব পাৰে এটা ইয়াত যদি আমি 1 টো দেখিলো যে is a flagship scheme for focused and sustainable development right বেলেগ আৰু চাবলৈ দৰকাৰ নাই 1 2 ইয়াতে আছে 1 2 ইয়াত আছে হৈ গ'ল এটো হৈ গ'ল 1 will be the correct option 58 1 fine next consider the following statements চোৱা এতিয়া আমাৰ কি হ'ব আমি যেতিয়া কৈ আছো ন বহুতখিনি বস্তু আমি কৰি আছো যেটা আমি সলভ কৰি গৈ আছো কোৱেশ্চন বিলাক Exactly, I completely understand. Question 5 option is correct. Brightness to অকমান চাবা নেকি বাৰু brightness to অলপ বঢ়াব গৈছে Yes sir, I completely understand your point, but in exam we have stress time constraints. Yes Rekha, yes, that is very true. মানে চোৱা ইয়াত বস্তুখিনি আমি যেতিয়া এক্সামত হে স্ট্ৰেসটো থাকিবই মই হেতু কাৰণে ফাৰ্স্ট ডে তোমালোকৰ যেতিয়া মই কৈ আছো যে এক্সামৰ স্ট্ৰেসত তোমালোকৰ অলৰেডি 40-45 কোৱেশ্চনছ তোমালোকৰ কাৰেক্ট কৰিবই লাগিব that should be your priority যিখিনি static বা যিখিনি কমন কোৱেশ্চন আমাৰ আহিব পাৰে তো হিয়াৰ আমি যিমানটো effective to 35-40 কোৱেশ্চনছ আমি কাৰেক্ট কৰিব লাগিব I am talking about the rest 55 কোৱেশ্চনছ যিখিনি বাকি 55 কোৱেশ্চনছ তাত আমি কিমানখিনি পাৰ্সেন্টেজ কাৰেক্ট কৰিব পাৰো I am not telling you that গোটেইখিনি কোৱেশ্চনছ you have to make it every 100% correct just out of 50 you just make it around 30 it will be very good score 70 questions এতিয়াও আহি যাব so সেই approach খিনি লৈ পেলাই তোমালোকে যাবা মই এটো কৈছো কোৱা নাই কি every point তোমালোকে বস্তুখিনি কৰি কাৰেক্টে কৰিব লাগিব no মই I am just talking about the approaches মই just approach খিনি কথা লৈ কৈ আছো okay just approach খিনি লবা then you can implement it যিমানটো পাৰা লেভেল লৈকে ইমপ্লিমেন্ট কৰা সিমানটো কৰিব লাগিব then চোৱা next এতিয়া চাবা কিছুমান কোৱেশ্চন থাকে আমাৰ আমি যেটো কৈছো যে only to আমি কেতিয়াও মানে ইনকাৰেক্ট আমি হঠাৎ ইনকাৰেক্ট কওঁ কিছুমান এইবিলাক কৈ থাকে ন বহুতে only to এক্সট্ৰিম হৈ যায় বা always to এক্সট্ৰিম হৈ যায় তো এই always only হে এক্সট্ৰিম স্টেটমেন্ট বিলাক ন কেতিয়াও ষ্টেটিক বস্তুত নাখাতে হেতু পলিটি হওক বা
ইকনমিক্স হওক জিঅ'গ্ৰাফি হওক তাত সেই বস্তুবিলাকত নাখাতে কিয় নাখাতে চাবা এইটো এটা অপশ্যন এটা এক্সাম্পল there is no mention of no confidence motion in the Constitution of India. There is no mention of a no confidence motion in the Constitution of India. So Constitution of India, there is no mention of a no confidence motion. Constitution খন এখন ডাঙৰ এটা আমাৰ কি ক'ব পাৰো এটা white এটা gamut হয় ঠিক আছে তো আমি Constitution খনত প্ৰত্যেকটো টাৰ্ম যে তাত কনসিডাৰ that mention থাকিবই লাগিব সেইটো নহবও পাৰে কাৰণ আমাৰ উইথ টাইম উইথ আমাৰ যেতিয়া 19 আমি যেতিয়া কনস্টিটিউশনখন এডপ্ট কৰিছিলো এটো টাইমত সো উইথ টাইম আমাৰ চেঞ্জেছ হৈ গৈ থাকে তো বেলেগ বেলেগ এতিয়া আমাৰ যিমানখিনি পলিটিকেল ৰিলেটেড ৱৰ্ডছ আমাৰ আৰটিএছ আন্ডাৰত আহি পৰা যায় বা লোকসভাৰ ৰুলছ এণ্ড ৰেগুলেশনছ মতে লোকসভাৰ আন্ডাৰত যিবিলাক ৰুলছ কণ্ডাক্ট অফ ৰুলছ এণ্ড ৰেগুলেশন সেইখিনি তাৰ আন্ডাৰত আহিব পাৰে গতিকে ইয়াত দিয়া আছে যে there is no mention of a no confidence motion in the Constitution of India. It may be correct. No mention of NCM in the Constitution of India. Hobo pare, thik ase? A motion of no confidence can be introduced in the Lok Sabha only. It's too correct. Duita based on facts and knowledge. And no confidence to only amar Lok Sabha introduce koribo. Gotike yar moi he question to etu karone disu only always er upor hoday at least static bostu khini na thakiba. At least static bostu khini only always na thakiba. He bostu khini baki jikhini ami approach based question hekhini ami sabo lagibo. Okay. Next. Consider the following statement to. A statement to actually APSC নহয় এটো UPSC new calendar এটা question. Question to মই এটো কাৰণে কৰাইছো so that এনেকুৱা question তোমালোকে পাবও পাৰা. Consider the following statements about the provisions pertaining to the scheduled caste and scheduled tribes in India. Scheduled caste and scheduled tribes in India. Eta saba. Provisions regarding the administration of the tribal areas. Provisions regarding the administration of the tribal areas in the states of Assam, Meghalaya, Tripura, Mizoram. Assam, Meghalaya, Tripura, Mizoram are given in the 5th schedule of the Constitution in India. To ekdom fact, this is not 5th, this is 6th schedule. So, statement 1 will be wrong. Some tribes of India are entitled to exemption from paying income tax on certain incomes. Some tribes are income tax of exempt for it. Statement 2 will be correct. The Constitution of India provides for reservation of seats in panchayats for women belonging to the scheduled caste and scheduled tribes. Oh, this is our 73rd Amendment Act 1992. Hetu mote tar reservation for women here. So 2 and 3 will be correct. Right? Etia option bilak saba. Select an option to attempt. Okay. There are 2 correct statements that include statement 2. There are 2 correct statements that include statement 2. Yes. There are 2 correct statements that are statements 1 and 3. No, 1 to bhul hoy. There is only 1 correct statement. No, 2 correct statement. All 3 statements are correct. No. Option. Bujhilane? Option 2 bujhilane tomare question 2? 35B. Sorry, Roba. Question 5A is correct. Just give me one time. Assam Assembly was inaugurated on 7th April. 1 to correct hoy. After the 1917, option 2 to bhul hoy. Option 2 to jodi bhul hoy. Option 1 and 4. Actually, yat etu ki hoy ase? Yat এই অপশনৰ লগত অপশন কিটা অলপ খেলি মেলি দিয়া আছে সো ইয়াত যেটো আনসাৰ হ'ব লাগে 1 to correct হ'ব লাগে right 1937 ৰ INC party ensured no এটো 2 to হ'ব না লাগে that means 2 to আমি এলিমিনেট কৰিব লাগিব তো 1 and 4 হ'ব লাগে 1 and 4 হলেও কিন্তু সে 3 to হ'ব লাগে 1 3 and 4 হ'ব লাগে the option will be 1 3 and 4
কাৰণ এইটোতো কাৰেক্ট হয় ন, দ্য লেজিসলেটিভ কাউন্সিল অফ ইষ্টাৰ্ণ বেংগল ৱাজ এষ্টাব্লিছড ইন 1995। এইটো অপশ্যনৰ লগত এইটো কুৱেশ্যন পেপাৰ যিটো APSC দিছিলে তাত অপশ্যন কেইটাই ভুল আছিলে। চ' দেট শুড বি 1, 3 and 4। হয়তো মই 1 and 4 কৈছিলো, দেট 3 উইল বি অলছো কাৰেক্ট। অ'কে, 1, 3 and 4 কৰি আছিলো, সেইটো চাওঁ। So সেইটো লাষ্ট কুৱেশ্যন আমাৰ এই ইয়াৰ যিটো এপ্ৰ'চ হয় সেই এপ্ৰ'চটো এনেকুৱা কৰিব লাগিব, কাৰণ নতুন কিছুমান ট্ৰেণ্ড তেওঁলোকে ল'ব পাৰে। গতিকে এনেকুৱা কিছুমান বাউন্সাৰ্ছ বা এনেকুৱা কিছুমান আনএক্সপেক্টেড অপশ্যনছৰ কাৰণে তোমালোক ৰেডি থাকিবা ফাৰ্ষ্টলি। আৰু ছেকেণ্ডলি কি হৈছে, এতিয়া যিমানখিনি আমাৰ ক্লাছেছ আমি লাষ্ট দুটা ক্লাছ কৰিলোঁ তাত ফুললি আমাৰ এপ্ৰ'চ বেছড হ'ল। আমাৰ কমপ্লিটলি আমি PYQ-টো এপ্ৰ'চ। গতিকে তোমালোকে মই কৈছোঁ ইয়াৰ যিখিনি মই এপ্ৰ'চ দেখালোঁ সেই এপ্ৰ'চখিনি তোমালোকৰ সদায় ইট শুড বি ইয়ৰ লাষ্ট ৰিজৰ্ট। ফাৰ্ষ্ট তোমালোকৰ আকৌ মই কৈছোঁ ষ্টেটিক যিখিনি পাৰ্ট, পলিটি হওক, ইকনমিক হওক, জিঅ' হওক, এনভাইৰনমেণ্ট এণ্ড হিষ্ট্ৰী, বোথ আছাম আৰু ইণ্ডিয়া প্লাছ আছাম, দ্য জিঅ'গ্ৰাফি অলপ ৱৰ্ল্ড চাবা। তো সেই বস্তুখিনি আমি যিখিনি আছে বাকীখিনি সেইখিনি আমি তাৰ পিছতহে চাব লাগিব। ফাৰ্ষ্ট অলৱেজ উই নিড টু বি ফ'কাছড অন আৱাৰ ষ্টেটিক, আৰু ইন দিছ লাষ্ট 3 to 4 days তোমালোকে সেই ষ্টেটিকখিনি যিমান বস্তু আছে ৰিভাইজ কৰা, আৰু যিমানখিনি মই এপ্ৰ'চ লাষ্ট দুটা ক্লাছৰ এপ্ৰ'চ দেখালোঁ এটলিষ্ট 10 কুৱেশ্যনৰ নতুন নতুন এপ্ৰ'চ তোমালোকে, আৰু অলপ তাৰ পৰা তোমালোকে অলপ ক্লাছেছ ছাৰ মেমহঁতে মাৰাথন ক্লাছেছ কিছুমান দি থৈছে ষ্টেটিকৰ, সেইখিনি ক্লাছেছখিনিও এটেণ্ড কৰা। চ' ইট উইল গিভ ইউ এ গুড চান্স টু গেট এ গুড মাৰ্কছ ইন দ্য APSC Prelims. So revise effectively, study hard in these last few days, sleep well, study well, and see you soon. Thank you.